নমস্কাৰ eKuhipathলে আপোনাক সকলোকে স্বাগতম জনাইছো আজি পুনৰবাৰ আমি আহিছো আগৰ টপিকটো লৈ পেলাই আনসাৰ ৰাইটিং আগৰ ফাৰ্স্ট যোনটো টপিক আমি কৰিছিলো টেল এণ্ড দ্য ওয়াৰ্ডছ হেতু আপোনালোকে যদি সোনা আপোনালোকে eKuhipathৰ APSC UPSC চেনেলত যাই পেলাই চাব পাৰিব তাতে এই মেইন এই যোনটো টপিক হয় তাৰ ফাৰ্স্ট যোনটো ইনফৰমেশন দিব লাগে হেখিনি তাতে মই ভালকে বুজাই দিছো কি এটা কোৱেশ্চন এটা কেনেকৈ এপ্ৰোচ কৰিব লাগে আপুনি যেতিয়া APSC বা UPSC মেইনছৰ যেতিয়া কোৱেশ্চনছ আহিব ওকে সো আগৰবাৰ আমি ক্লাস কৰিছিলো আপোনাৰ আনসাৰ ৰাইটিং ক্লাস 2 ত আমি কি কৰিছিলো চৰাইদেউ মৈদামৰ বিষয় পঢ়িছিলো সো আকৌ অলপ ৰিকেপ কৰো চৰাইদেউ মৈদামৰ বিষয় পঢ়িছিলো কিয় ইম্পৰ্টেন্ট হয় এটা চৰাইদেউ মৈদাম হেতু আমি জানিব চেষ্টা কৰিছিলো বিকজ ওয়াৰ্ল্ড হেৰিটেজ সাইটত এটো নমিনেট কৰা হৈছিল ওয়াৰ্ল্ড হেৰিটেজ সাইট কি হয় হেতু অলপ পঢ়িব আমি যত্ন কৰিছিলো ওয়াৰ্ল্ড হেৰিটেজ সাইটত যদি ফুলফিল কৰিব লাগে যিকোনো এটা জায়গা তাৰ ক্ৰাইটেৰিয়াস কি হয় 10টা ক্ৰাইটেৰিয়াছৰ ওপৰত আমি পঢ়িছিলো তাৰ পিছত ওয়াৰ্ল্ড হেৰিটেজ সাইটছৰ যোনটো ইউনেস্কো হয় ইউনেস্কোই কেনেকৈ সাপোৰ্ট কৰে ওয়াৰ্ল্ড হেৰিটেজ সাইট বিলাক বা ইম্পৰ্টেন্ট সাইটস বিলাক প্ৰিজাৰ্ভ কৰিব কাৰণে হেতু বিষয় আমি পঢ়িছিলো সো আমি ইন্টাৰলিংক কৰিব চেষ্টা কৰিছিলো কি ওয়াৰ্ল্ড হেৰিটেজ সাইট ইণ্ডিয়াত কি ওয়াৰ্ল্ড হেৰিটেজ সাইট আছে আৰু অসমত কি আছে বেল কি ধৰণৰ ওয়াৰ্ল্ড হেৰিটেজ সাইট থাকিব পাৰে তিনটা প্ৰকাৰৰ আমি পঢ়িছিলো এটা ম্যান মেড এটা ন্যাচাৰাল এটা মিক্সড ৰাইট আৰু অসমত কি ওয়াৰ্ল্ড হেৰিটেজ সাইট আছে তাৰ বিষয়ে আমি অলপ বৰ্ণনা কৰি আমি পঢ়িব যত্ন কৰিছো সো হেতু হল আগৰ ক্লাছৰ ৰিকেপ সো আজি আমি আনসাৰ ৰাইটিংৰ ওপৰত মেইনলি PYQs প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনছৰ ওপৰত ফোকাস কৰি লৈ আনিছো আনসাৰছ কোৱেশ্চনছ কিছুমান হেবিলাক মই দেখাম কি কেনেকৈ টাইপকে আনসাৰছ লিখিব পাৰো বা কেনেকৈ আমি নেভিগেট কৰিব পাৰো ওকে সো হেতু ক্লাছ এটা স্টাৰ্ট কৰাৰ আগত কিছুমান গুৰুত্বপূৰ্ণ কথা পাতিম সো আজি ইম্পৰ্টেন্ট হাইলাইটছৰ ক্লাছৰ PYQs বিলাক অলপ চাম আৰু UPSC ৰিলেটেড চাম আৰু APSC ৰিলেটেড কেনেকুৱা টাইপৰ এটা ধৰণৰ কোৱেশ্চন আহিব পাৰে হেতু আমি চাম ঠিক আছে সো আজি ক্লাছটো আমি স্টাৰ্ট কৰো আই হোপ আপোনালোকে সব ভালে আছে আৰু আজি মন লগাই পেলাই পঢ়িব পাৰিম সো আমাৰ ক্লাছটো স্টাৰ্ট কৰাৰ আগত কিছুমান ইম্পৰ্টেন্ট ইনফৰমেশন দিব বিচাৰিছিলো যোনটো আগৰ ক্লাছতো কৈছিলো আমাৰ যেনেকৈ APSC CC মেইনছ আহি আছে ৰাইট এটা মেইনছটো আমাৰ এক্সামটো সোনকালে হ'বই সো আপোনালোকৰ যদি কিবা তাৰ হে মেইনছৰ প্ৰিপাৰেচনৰ কাৰণে হেল্প লাগে তে কোৰ্সেছ বিলাক আমাৰ eKuhipathত অলৰেডি লঞ্চ কৰা হৈছে যেনেকৈ ইণ্ডিয়ান ইকনমিৰ ওপৰত কম্প্ৰিহেনসিভ কোৰ্স আছে যোনটো GS পেপাৰ 3 ইনক্লুডেড হয় তাৰ পিছত এথিক্সৰ ইন্টিগ্ৰিটি এণ্ড এপ্টিটিউড কম্প্ৰিহেনসিভ কোৰ্স যোনটো GS পেপাৰ 4 ত ইনক্লুডেড হয় এটো আপোনালোকে চেক আউট কৰিব পাৰে ইণ্ডিয়ান সোসাইটি GS পেপাৰ 1 ত ইনক্লুডেড হয় কম্প্ৰিহেনসিভ কোৰ্সটো এটো আপোনালোকে চেক কৰিব পাৰে আসাম স্পেসিফিক কম্প্ৰিহেনসিভ কোৰ্স GS 5 যোনটো বহুত ইম্পৰ্টেন্ট হয় আপোনালোকৰ বহুত হেল্পফুল হ'ব পাৰে সো এটো আপুনি চেক আউট কৰিব পাৰে ওকে আৰু গভৰ্নেন্স যোনটো GS পেপাৰ 2 ত আছে ইন্টাৰনেল সিকিউৰিটি GS পেপাৰ 3 আছে তাতে কম্প্ৰিহেনসিভ কোৰ্স আছে এটো আপোনালোকে চেক আউট কৰিব পাৰে কোড চেক আউট কৰিব eKuhipathৰ ৱেবসাইটত আৰু এপটো ডাউনলোড কৰি পেলেও তাৰ ইনফৰমেশনখিনি আপুনি আৰামত পাব পাৰিব ওকে তাৰ পিছত ADRE কম্প্ৰিহেনসিভ কোৰ্সটো আপোনালোকে চাব পাৰে বিকজ obviously ADRE এক্সামটো আহি আছে সো তাৰ বিষয়ে আমি যিমান সোনকালে প্ৰিপেয়াৰ কৰিব পাৰো হিমানে আমাৰ কাৰণে ভাল হ'ব ৰাইট ফৰ প্ৰিপাৰেচন সো এটো আপোনালোকে চাব পাৰিব ইয়াত ডিটেইলছ ভিডিওছ দিয়া আছে সো যোনটো আমাৰ এক্সামৰ কাৰণে বহুতখিনি ইনফৰমেশন পাম হেল্প হ'ব আমি এক্সামটো ক্ৰেক কৰিবৰ কাৰণে ওকে তাৰপিছত স্কলাৰশিপ টেষ্টটো আগতে আছিল হেতু আমাৰ ইয়াৰ ইনফৰমেশনটো দিয়া আছে আপুনি চাই ল'ব পাৰে ADRE যোনটো অনলাইন টেষ্ট সিৰিজ যোনটো আপোনালোকে এক্সামৰ কাৰণে বহুতখিনি হেল্প পাব বহুতখিনি ক্লুজ পাব কেনেকুৱা টাইপৰ কোৱেশ্চনছ আহিব পাৰে আৰু আপোনাৰ পটেনশিয়েলটো কিমান প্ৰিপাৰেচন হৈছে সো এটো আপোনালোকে টেষ্ট কৰিব পাৰে সো এটো আপুনি চেক কৰিব পাৰিব কন্টেম্পৰেৰী ইস্যুজ আছে APSC CC মেইনছৰ কম্প্ৰিহেনসিভ কোৰ্স এটো চাব পাৰে তাৰপিছত ডিজাস্টাৰ মেনেজমেন্টৰ GS পেপাৰ 3 ত ইনক্লুড আছিল এটো চেক কৰিব পাৰিব আপোনালোকৰ GS পেপাৰ 3 ত হেল্প হ'ব তাৰপিছত APSC আগতে প্ৰিলিমছৰ কাৰণে ক্ৰাশ কোৰ্স আছিল সো হোপফুলি নেক্সট টাইমও আপোনালোকে অৱেল কৰিব পাৰিব তাৰপিছত ADRE স্কিল টেষ্টটো আপোনালোকে চেক আউট কৰিব পাৰে 2024 ৰ হয় এটো যোনটো সবতছে লেটেষ্ট কোৰ্স চলি আছে এটা অনগোইং কোৰ্স ADRE ক্ৰাশ কোৰ্স ওকে সো এটো বহুত ইম্পৰ্টেন্ট কোৰ্স আপোনালোকক বহুত হেল্প কৰিব জলদি প্ৰিপাৰেচন কৰিবৰ কাৰণে ওকে সো এটো আপোনালোকে চেক কৰিব পাৰিব ইয়াৰ বিষয়ে যে জানিব বিচাৰিছে যোগাযোগ কৰিব পাৰিব আমাৰ অফিচৰ লগত তাৰপিছত টেটৰ কম্প্ৰিহেনসিভ কোৰ্স আছে APSC CSETৰ ফাউণ্ডেশ্যন কোৰ্স আছে তাৰপিছত প্ৰজ্ঞাৰ CC মেইনছৰ অনলাইন টেষ্ট নতুনকে চলি আছে নতুন ডেটছত সো আপোনালোকে হেতু চেক কৰিব পাৰে CDPO ৰ কম্প্ৰিহেনসিভ কোৰ্স 2024 ৰ হেতু আপোনালোকে চাব পাৰিব
আৰু আপোনালোকে নিশ্চয় চাগে অলৰেডি জানে লাইব্ৰেৰী ফেচিলিটিজ কিনি আমাৰ ইয়াতে লাইব্ৰেৰী খুলিছে জু তিনিআলিত সো উইথ আৰু উইদাউট লকাৰ প্ৰাইচিং বিলাক আছে বহুতখিনি ফেচিলিটিজ আছে ইয়াৰ বিষয়ে যদি জানিব বিচাৰে আপোনালোকে হৃদয় ৰঞ্জন পথ জু তিনিআলিত আহি পেলাই আমাৰ অফিচত এনকুৱাৰী কৰিব পাৰে আৰু আপোনালোকৰ এক্সামৰ প্ৰিপাৰেচন বা যিকোনো কামৰ কাৰণে প্ৰিপাৰেচন একেবাৰে শান্তি মনেৰে লাইব্ৰেৰীত পঢ়ি পেলাই আপোনালোকৰ প্ৰিপাৰেচনখিনি আপোনালোকে আৰামত কৰিব পাৰে ওকে তাৰপিছত CC মেইনছৰ অফলাইন টেষ্ট সিৰিজো আছে এটো আপোনালোকে কোৰ্সটো চেক আউট কৰিব পাৰে সো এইখিনি কোৰ্সৰ কাৰণে যদি আপোনাৰ প্ৰাইজেছখিনি অলপ হাই লাগিছে হেতু কাৰণে আপোনালোকে ডেফিনেটলি ইয়াৰ বিষয় আৰু জানিবৰ কাৰণে আমাৰ যোনটো eKuhipathৰ টেলিগ্ৰাম চেনেল আছে তাতে আপোনালোকে join কৰিব পাৰিব because তাতে জিমান আপডেটস আছে regarding our courses regarding the teachers regarding the schedules of the classes everything cover হয় ঠিক আছে সো আপোনাৰ যিকোনো ডাউটস আছে regarding eKuhipathৰ কোৰ্সৰ বিষয় বা যিকোনো ক্লাসেছৰ বিষয় তে ইয়াতে টেলিগ্ৰাম চেনেলত এটো জয়েন কৰিব পাৰিব এই কোড এটো স্ক্যান কৰি পেলে ওকে আপুনি এই QR কোডটো স্ক্যান কৰি পেলে আপোনালোকে জানিব পাৰিব আৰু আমাৰ ইনষ্টাগ্ৰামৰ পেজো আছে হেটো চাব পাৰিব আৰু আমাৰ মান্থলি ম্যাগাজিনছ উলাই eKuhipathৰ এপত চাব ওয়েবসাইটত চাব মান্থলি ম্যাগাজিনছ উলাই আৰু উইকলি মানে মান্থলি ম্যাগাজিনছটো আপোনাৰ কারেন্ট এফেয়ার্সত উলাই সো ইটখিনি বহুত ইম্পৰ্টেন্ট হয় আপোনালোকৰ এক্সামিনেশনৰ কাৰণে হেল্প হ'ব পাৰে তাৰ পৰা বহুতখিনি আইডিয়াছ পাব আৰু উইকলি কুইজেসও উলাই হেখিনি আপোনালোকে চেক আউট কৰিব পাৰিব ওকে সো এখিনি হল ইনফৰমেশন আপোনালোকৰ কোৰ্সেস ৰিলেটেড আৰু আপোনালোকৰ মই যোনটো কৈ আছিলো যদি আপোনাৰ প্ৰাইজেছ কিনি অলপ হাই লাগে অলপ যদি ডিসকাউন্ট বিচাৰিছে দেন ডেফিনেটলি RIS10 এটো মোৰ কুপন কোড হয় RIS10 এটো আপুনি যদি কোডটো ইউজ কৰে তেনেহলে আপোনালোকে এক্সট্ৰা ডিসকাউন্ট পাব ইন দা availed courses okay so যিকোনো কোর্সেস আপুনি চাব পাৰি ওয়েবসাইটত যায় এই QR কোডটো আপুনি যদি দিয়ে তেনেহলে এটা এডিশনাল ডিসকাউন্ট পাব অলৰাইট ঠিক আছে সো দেন আমাৰ ক্লাসটো স্টাৰ্ট কৰিম লাহেকে So it whole answer writing class 3 okay first of all মই আপোনালোকক এটা বস্তু কব বিচাৰিছিলো আপোনালোকক জেনেকে মই বাৰে বাৰে মেনশন কৰি আছো tail end words or মই যোনটো ক্লাস লৈছিলো it was like a foundation of the answer writing course okay মানে answer writing ত কেনেকে আমি বস্তুবিলাক আমি approach কৰিম questions বিলাক কেনেকে approach কৰিম directives বিলাক কেনেকে আমি চাই পেলে কেনেকে questions টো লিখিব লাগে হে directives বিলাকে indicate কৰে ঠিক আছে সো আমি তো সাকে জানুৱে জুনে পঢ়িছে answer writing ত firstত কি থাকিব এটা হল introduction right firstত আমি যেতি answer লিখিম যিকোনো questionৰ মেইনছৰ okay first to আমি দিম introduction correct second to আমি দিম body হয়নে body দিম হয়নে introduction to বহুত simple হ'ব লাগে অলপ short কে হলে হল মই যোনবিলাক introduction বা যোনবিলাক information দিছো body দিছো বা conclusion দিছো হেতু মই আপোনাক information অলপ বেছিকে বঢ়াই দিছো যাতে আপোনালোকে বুজি পায় concepts খিনি বুজি পায় আৰু নিজৰ answers আপোনালোকে নিজে frame কৰিব পাৰে okay so first to introduction হেতু অলপ simple হ'ব লাগে okay simple কে আপুনি লিখিব কাৰণ আপোনালোকৰ যেতিয়া 150 words of ভিতৰত suppose লিখিব দিয়ে তেনেহলে আপোনাৰ এটা word limit থাকিব তেনেহলে আপুনি তেতিয়া introduction টো অলপ কমকে সৰুকে লিখিব লাগিব যাতে আপোনাৰ বডিত বাকিখিনি পইণ্টস কভাৰ কৰিব কাৰণে আপোনালোকৰ words খিনি বাছি যায় okay so body থাকে লাষ্টত আমি কি কৰিম conclusion right conclusion তাৰমানে গুটেইখিনি বস্তু সামাৰাইজ কৰি পেলে তাৰ conclusion টো আমি কি পালো হেতু আমি conclusionত আমি conclude কৰিম এই গুটে answer টো আমি conclude কৰিম in the conclusion right so এতিয়া next আমি question to some PYQ এটা আছে GS paper 1 or তাৰ বিষয় মই আপোনাক just ওপৰে দেখাম কি আপুনি কেনেকে approach কৰিব okay first question to sub question number 1 এটো আহিছিল question UPSC mains GS paper 1 ত all right question to কি হয় what was the difference between Mahatma Gandhi and Rabindranath Tagore in their approach okay it is about approach towards education and nationalism so your question to bhalke apunalage pori saw yet ki likhise what was the difference ki asile between Mahatma Gandhi okay person 1 Mahatma Gandhi person 1 and Rabindranath Tagore person 2 hoyne difference ki hoy ei dujon manhur majot regarding what in the approach towards education aru nationalism to duta subject eta hol education aru eta hol nationalism okay so eta moi dekha apuna
ইয়াত যে ইন্ট্ৰোডাকশনটো আমি লিখিলো কোৱেশ্চনৰ ওপৰত আনসাৰটো কাৰণে আমি যেতিয়া ষ্টাৰ্ট কৰিম তাত ইন্ট্ৰোডাকশন আমি সিম্পল ইন্ট্ৰোডাকশন কিবা এটা লিখিলো ৰাইট তাৰপিছত বডিত যেতিয়া আহিব বডিত যেতিয়া মেইন পইণ্টছখিনি আমি কভাৰ কৰিম আমিটো কেনেকৈ ডিভাইড কৰিম ফাৰ্স্ট অফ অল মই আপোনাক এটা বস্তু দেখাই দি আছো যেতিয়া আমি বডিত আহিম ফাৰ্স্টত আমি দুটা সেকশনত ডিভাইড কৰিম ওকে ফাৰ্স্ট সেকশনটো কি হ'ব মহাত্মা গান্ধী ওপৰত লিখিম মহাত্মা গান্ধী ওকে আপোনালোকে স্ক্ৰীনখন পুৰা দেখিছে ন একোটো প্ৰবলেম হোৱা নাই আৰু জুনে জুনে আহিছে আপোনালোকে প্লিজ কমেন্ট কৰিব জুনে ক্লাছটো চাই আছে আৰু যদি ভাল লাগিছে ক্লাছটো আপোনালোকে শেয়াৰ কৰিব ঠিক আছে সো ফাৰ্স্ট বডিত আমি মহাত্মা গান্ধী ওপৰত লিখিলো সাপোজ হা আপোনালোকে কেনেকৈ ডিভাইড কৰে আপোনালোকে চাই লব মই জাস্ট দেখাই দিছো কেনেকৈ কৰিব পাৰি মহাত্মা গান্ধী আৰু ৰবীন্দ্ৰনাথ টেগোৰ হয়নে ৰবীন্দ্ৰনাথ টেগোৰ ঠিক আছে সো মহাত্মা গান্ধীৰ তাৰপিছত মহাত্মা গান্ধীয়ে তেওঁৰ এপ্ৰোচটো কি আছিল ৰিগাৰ্ডিং এডুকেশ্যন ফাৰ্স্ট পইণ্ট ঠিক আছে এটো পইণ্ট নম্বৰ 1 তেওঁৰ এডুকেশ্যনৰ ওপৰত কি এপ্ৰোচ আছিল কি ভিউ পইণ্টছ আছিল কি পাৰ্সপেক্টিভ আছিল এটো আমি এক্সপ্লোৰ কৰিম ওকে ফাৰ্স্ট পইণ্ট সেকেন্ড পইণ্টটো কি হ'ব সেকেন্ডটো হ'ব কি আছিল ন্যাশনালিজম ৰাইট সো মহাত্মা গান্ধী আৰু ৰবীন্দ্ৰনাথ টেগোৰ যদি আমি নেকো ডিভাইড কৰি পেলে লিখো তেতিয়া মহাত্মা গান্ধী এপ্ৰোচ টু ফাৰ্স্ট হ'ল এডুকেশ্যন নেক্সট টু হ'ল ন্যাশনালিজম ৰবীন্দ্ৰনাথ টেগোৰো সেম ফাৰ্স্ট টু হ'ব এডুকেশ্যন ফাৰ্স্ট পইণ্টটো হ'ব নম্বৰ 1 পইণ্টটো হ'ব এডুকেশ্যনৰ ওপৰত লিখিলো নম্বৰ 2 লিখিলো ন্যাশনালিজম সো ৰবীন্দ্ৰনাথ টেগোৰৰ ফাৰ্স্টত এডুকেশ্যনৰ প্ৰতি কি ভিউ পইণ্ট আছিল কি পাৰ্সপেক্টিভ আছিল কি মানে তেওঁৰ মানে ভাৱনা আছিল কি ভিজন আছিল হেতু আমি লিখিলো তাৰ পিছত আমি ন্যাশনালিজম লিখিলো সো মোৰ মেইন কনক্লুজনটো কি হয় লাষ্টত আমি ইয়াৰ পিছত নম্বৰ 3 ত আমি ড্ৰ কৰিলো draw a suitable conclusion body পিছত আমি লাষ্টত ড্ৰ কৰিলো a suitable conclusion so main আমাৰ বডিটো বুজাটো বহুত ইম্পৰ্টেন্ট বডিটোত আমি মহাত্মা গান্ধী আৰু ৰবীন্দ্ৰনাথ টেগোৰৰ তেওঁলোকৰ ইন্ডিভিজুৱেল তেওঁলোকৰ ৰেসপেক্টিভ কি মানে ভিজন আছিল ৰিগাৰ্ডিং এডুকেশ্যন এণ্ড ন্যাশনালিজম দুইজনৰে হেতু আমি ভাগ ভাগ কৰি আমি লিখিব লাগে ওকে সো মেইন কনক্লুজনটো বডিৰ হ'ল হেতু ঠিক আছে মেইন বডিৰ ভাগটো আমি হেনেকে লিখিব লাগিব সো দিস ইজ হাউ ইউ উইল approach your answers approach the questions in order to write your answers okay so এনেকেও লিখিব পাৰা কি এডুকেশ্যনত তোমাৰ মহাত্মা গান্ধীৰ আৰু ফাৰ্স্ট এডুকেশ্যনত মহাত্মা গান্ধীৰ কি আছিল ভিজন কি আছিল কি ভাব চিন্তা আছিল তাৰপিছত ৰবীন্দ্ৰনাথৰ কি আছিল আৰু তাৰপিছত ন্যাশনালিজমত ৰবীন্দ্ৰনাথ টেগোৰ আৰু মহাত্মা গান্ধী ৰেসপেক্টিভলি কি ভাব আছিল হেনেকেও লিখিব পাৰা ওকে বাট মই দেখাইছো কি কেনেকে বডিটো তোমালোকে লিখিবা অলৰাইট সো দিস ইজ দ্য ইন্ট্ৰোডাকশন অফ দ্য হোল সেশন টুডে সো মই এটা জাস্ট ওপৰে কিছুমান আনসাৰস আনিছো অলপ ইনফৰমেশনটো অলপ ব্ৰডকে লিখিছো কিন্তু আপোনালোকে পিক এণ্ড চুজ কৰি পেলাই আপোনালোকে চাব কেনেকুৱা টাইপকে আপোনালোকে আনসাৰসখিনি ফ্ৰেম কৰিব পাৰে ওকে So first question to Kisel, what was the difference between Mahatma Gandhi and Rabindranath Tagore in the approach towards education and nationalism? UPSC means GS paper 1. Okay, so answer to ami start korisu with introduction. Apunalage dekhise ne starting likhisu ami introduction. Mahatma Gandhi and Rabindranath Tagore, okay, two prominent figures in India's struggle for independence, brought distinct perspectives to education and nationalism. Their unique approaches had a profound impact. Their unique approaches had a profound impact on the shaping of modern India. So yate introduction ot ki likhisu ami likhisu ki ami janibo chesta korisu ki Mahatma Gandhi aru Rabindranath Tagore duijon prominent figures hoy hoine etu to sobe janu amar Indian history modern history Mahatma Gandhi and Rabindranath Tagore nijor individual
নিজৰ ৰেসপেক্টিভ কন্ট্ৰিবিউশন আছিল ৰাইট সো দে wer two prominent figures important figures okay significant figures in India's struggle for independence right so India যেতিয়া আমাৰ independence কাৰণে struggle কৰি আছিল so these two figures were among many other figures these two figures were also very prominent figures with respect to India's struggle during the India struggle for independence correct বুজি পাইছে brought distinct perspective so তেওঁলোকৰ মানে কি তেওঁলোকে যেহেতু তেওঁলোকে বহুত ইম্পৰ্টেন্ট তেওঁলোকে মানে হেৰি হয় significant তেওঁলোকে figures হয় in the during the struggle of Indian independence so তেওঁলোকৰ নিজৰ কিছুমান ভাৱ ধাৰণা আছিল regarding certain subjects নিজৰ ideologies আছিলে all right so brought distinct perspective তেওঁলোকৰ যোনটো ভাৱ ধাৰণা হয় অলপ বেলেগ এটো হেতুকে ওকে কিছুমান জায়গাত অলপ সিমিলাৰিটিজও আছিল যাই পেলে একখাপত মিলে কিন্তু কিছুমান যেনেকে যোনটো ওয়েজত যাব যোনটো ওয়েজত মানে এপ্ৰোচ কৰিছে ওকে ideologies বিলাক হেতু বহুত বেলেগ ধৰণৰ হয় okay ways were different even though the goal was common all right so they brought distinct মানে বেলেগ ধৰণৰ okay distinct perspectives to education and nationalism so আমি দুটা টপিকৰ ওপৰত কোৱেশ্চন টো খুদিছে ৰাইট এটা খুদিছে education খুদিছে আৰু nationalism খুদিছে so দুইজনৰে বেলেগ ধৰণৰ perspective আছিল regarding what কিহৰ বিষয় এডুকেশনৰ বিষয় nationalismৰ বিষয় দুইজনৰে বেলেগ দৃষ্টিভংগী আছিল distinct perspective all right their unique approaches so tahator approach kini bahut unique hoy enuka no ki bahut common aru bahut shallow mane ekebare je upore henuka perspective nohoy bahut unique hoy bahut deep meaning thaka okay tahator bahut otuluniyo incredible unique approaches asil their unique approaches had a profound impact on shaping of modern India so teolokor jonkini approaches teoloke anisile light ot anisil tahator jontu vision anisil so that had an impact okay বহুত ডাঙৰ ইম্প্যাক্ট আছে আমাৰ ইন্ডিয়া মডাৰ্ন ইন্ডিয়া যেনেকে শেপ হৈছে অলৰাইট সো ইন্ট্ৰোডাকশন তো আপোনালোকে বুজিছে আপোনালোকে শৰ্ট কে যদি সপোজ 150 ওয়ার্ডছত লিখিব দি আপোনালোকে শৰ্ট কে ইন্ট্ৰোডাকশন তো এনেকে ফ্ৰেম কৰি লিখিব পাৰে শৰ্ট কে লিখিব ওয়ার্ডস খিনি সিম্পল ওয়ার্ডস খিনি বহুত শৰ্ট কৰি ৰাখি সেন্টেন্স তো শৰ্ট কৰি ৰাখি ইন্ট্ৰোডাকশন তো শৰ্ট কৰি ৰাখি যিমান মানে সৰুকে কৰিব পাৰে কিন্তু মিনিংফুল ইন্ট্ৰোডাকশনত আপোনালোকে স্টাৰ্ট কৰিব ওয়ার্ড লিমিটস খিনি ভালকে মগজত ৰাখি পেলে অলৰাইট Next, body to আমি কেনেকে start কৰিম body okay introduction হৈ গল তাৰপিছত body the approach of Mahatma Gandhi and Rabindranath Tagore towards education so আমি সাম Mahatma Gandhi and Rabindranath Tagore approach towards education so education কি education to ওপৰত তেওঁলোকৰ দুইজনৰে কি approach আছিল এটো সাম okay so প্ৰথমতে Mahatma Gandhi চাও এয়া চাওক Mahatma Gandhi photo মই দিছো ইয়াতে Basic education. So, prothom start kore Mahatma Gandhi kenukwa type of ideology asile regarding education. All right. Basic education. So, Mahatma Gandhi focus to asil basic education aru mass education. Okay. Tamane ki hoy? Teor importance to disile bahut মানে সৰু মানে একেবাৰে সৰু কামৰ পৰা মানে বহুত বস্তু শিকিব পাৰা হেতু ওপৰত তেও ইম্পৰ্টেন্স দিছিল ঠিক আছে মাস মানে কি সব মানুহে যাতে একেবাৰে ৰুটৰ পৰা বস্তুবিলাক শিকি পেলে নিজকে ডেভেলপ কৰে অলৰাইট বেসিক এডুকেশনৰ বিষয় পঢ়ু Gandhi advocated and emphasized the idea of basic education so প্ৰথম বডিটোত আমি keywords বিলাক সাম আপোনালাগে যেতিয়া বডি লিখিব আপোনালাগে words limit যদি 150 words suppose দিয়ে word limits খিনি আপোনালাগে মাইন্ডত ৰাখিব লাগিব সো keywords বিলাকত ফোকাস কৰিব আপোনালাগে যে নিজে আনসারস খিনি ফ্ৰেম কৰিব পাৰে অলৰাইট Gandhi advocated and emphasized the idea of basic education right emphasizing skills that would be directly useful to the masses sabode directly useful to the masses এনেকুৱা স্কিলস বিলাক এনেকুৱা মানে হুনাৰ আমি হিন্দীত কও হুনাৰ হয়নে হুনাৰ কিছুমানক এখিনি তেওঁলোকে কিছুমান হুনাৰক এমফাসাইজ কৰিছিল যোনবিলাক ডাইৰেক্টলি মানে ডাইৰেক্টলি ইনডাইৰেক্টলি নহয় ডাইৰেক্টলি ইউজফুল হয় কামত আহে সব মানুহৰ মাসেস মানে অল দ্য পিপল সব মানুহৰ যাতে ডাইৰেক্টলি হে তেওঁৰ যোনখিনি স্কিলস থাকে যোনখিনি হুনাৰ থাকে ডাইৰেক্টলি তেওঁলোকৰ কামত আহে অলৰাইট such as farming এটা ফাৰ্মিং তো আপোনালোকে জানে
ফাৰ্মিং টু ইতিয়াও জিআই আছে ফাৰ্মিং মানুহে কৰে কাৰণে আমিও খাইবই আছো ন তো ফাৰ্মিং যেনেকে বহুত মানুহে ফাৰ্মিং কৰে আৰু হেন্ডিক্ৰাফটছ মানে হাতেদি যোনবিলাক বস্তু বনায় মানে কাপোৰ হওক কিবা হওক হাতেদি বনোৱা যোনবিলাক বস্তু হয় এটা হেন্ডিক্ৰাফটছ বুলি কয় ঠিক আছে সো তেওঁৰ এমফাসিস কি আছিল তেওঁ এডভোকেট আৰু এমফাসিস কৰিছিল আইডিয়া কোনটো আইডিয়া বেসিক এডুকেশন মানে সৰু সৰু মানে বেসিক বস্তু যেনেকে ফাৰ্মিং হেন্ডিক্ৰাফটছ এইবিলাকত তেওঁ এমফাসিস কৰিছিল হয়নে যোনবিলাক স্কিলছ ডাইৰেক্টলি ইউজফুল হয় ডাইৰেক্টলি বেনিফিট কৰে সব মানুহ সকলোকে ডাইৰেক্টলি যাতে বেনিফিট কৰে ওকে ডাইৰেক্টলি ইউজফুল হয় One of his notable contributions in this regard was the promotion of the Nai Talim. It is a word today. It was to apna lage a word to enuka etu question aile a word to a keyword to definitely apna lage use koribo lagibo answer it. All right. One of his notable contribution in this regard was the promotion of Nai Talim. Nai Talim mane ki hoy basic education system. Okay. So eya hol amar Gandhiji photo with his spinning wheel charkha. Okay so teo mane encourage korisil jate manu bilake niz hate di bostu hike niz hate di hiki pele bostu bilak hetu tar mane tar pra hiki pele tar bostu tar pra nijoke develop kore all right work aru education major teo ekoi iman parthokko bhaba nasil thik ase so eta side note disu side note ki likhisu moi Nai Talim ki hoy etu moi likhisu okay Side note sabo Nai Talim mane ki or basic education is a principle that states that knowledge and work are not separate. It is very important hoy. Etu hol the root of his philosophy of Nai Talim. Thik ase? Nai Talim or basic education is a principle that states that knowledge and work are not separate but are deeply intertwined. All right? Mane deeply related to each other. Ta mane Nai Talimor principle to ki hoy Nai Talim mane ki ami jontu শিক্ষা লো আৰু আমি jontu কাম কৰো হেৰুটা বেলেগ বেলেগ নহয় হেৰুটা সেপাৰেট নহয় ইন ফ্যাক্ট দুইটা ডিপলি ইন্টাররিলেটেড হয় দুইটা এটু এটু লগত মিলিত হয় এটু আমি jontu কাম কৰো তাৰ পৰা আমি শিক্ষা পাও হয় না নহয় ইতে সাপোজ মই সাপোজ ফিশারম্যান এক্সাম্পল লৈছো মই ফিশারম্যান মই সদায় মানে মই এটা জায়গা যাই পেলে মই মাছ মাৰো ওকে সো তাতে মই শিকিব পাৰিছো বহুতখিনি বস্তু এটা স্কিল শিকিব পাৰিছো কেনেকে কোন ফালৰ পৰা কি মাছ আহে হে জায়গাখিনি হ্যাবিটেট কি হয় ইকোসিস্টেমটো কি হয় কেনেকুৱা টাইপৰ মাছ আমি দেখা পাও মই কেনেকুৱা টাইপৰ মই কিমান কনসেন্ট্ৰেশন দি পেলে কোন ফালে ফোকাস দি পেলে কেনেকে মই মাছটো ধৰিম তো মই এটা নলেজ এটা ডেভেলপ হৈছে along with the skill হয়নে তো মই এনवायरमेंटৰ পৰা মই বস্তু শিকি আছো নাই কেনেকে আপুনি without the work of your environment apuni bostu hikibo pare apuni jiman nature logot apuna lage mili thakibo apuni himane bostu bilak apunak jinto important skills hoy important understanding as a human hetu develop hoy thik ase hetu develop hoy so hetu e teor main principle asil ki kaam aru hikha beleg nohoy etu duita ekelage thake duita interrelated aru integrated hoy intertwined hoy all right so the ideas of Nai Talim are integrated in the points below so moi next jumla points বডিত লিখিছো হেতু Nai Talimor আইডিয়াস খিনি ইন্টিগ্ৰেট কৰি পেলে মই এক্সপ্যান্ড কৰি লিখিছো অলৰাইট ৰব এটো আপোনাৰ লাগে চালে সো দিস ওয়াজ দ্য চৰখা মানে স্পিনিং হুইল এতে এটোৱে বুজাব বিচাৰিছে কি আমি জিমান নিজৰ ৰুটৰ লগত কানেক্টেড হয় আমাৰ জুমলা হাতৰ লগত কাম থাকে হেবলা কানেক্টেড হয় হিমানে আমাৰ একচুয়ালি উইজডম মানে আমাৰ জ্ঞানটো হিমানে বেছি আমাৰ ইনকালকেট হ'ব হিমানে বেছি আমি আমাৰতে ভিতৰত এটা জ্ঞান এটা উভৰিব ঠিক আছে আমি বস্তুবিলাক পৰা আমি ডাইৰেক্টলি জ্ঞান ল'ব পাৰো উইথ আৱাৰ ডেইলি ওয়ার্ক ঠিক আছে সো হেতু বহুত ইম্পৰ্টেন্ট লেসন হয় আৰু এন্ড আই মাস্ট সে এজ মই এটা অপিনিয়ন যদি দিও কি হি ওয়াজ ভেৰি ৰাইট because apuni jodi nature lot connected no hoy daily work lot connected no apuni bahut bostu life ot hikibo na pai bahut important bostu bila life ot jumla hikibo lage wisdom to jodi apuni apuna lage increase koroba lage nijor ingrain koroba lage tene hole rootor kamor logot jorito hoato bahut necessary okay so apuna lage jodi contemplate kore olop jodi bhabe ki Mahatma Gandhi juntu kotha koise hetu correct hoyne apuna lage jodi deeply think kore chinta kore apuna lage bujibo tar connection to ki hoy Okay, now we are going to the second point. Okay, so Nai Talimor juntu points ase, juntu philosophy hoy, ei points bilak lot integrate kora ase. All right. So work-centered education. So Gandhi believed in learning by doing. Juntu moi koisilu
কি কামটো কৰি কৰি শিকিবৰ কাৰণে ওকে মই কিবা এটা লাইফৰ মই ইনফেক্ট কি হয় মই যদি সিম্পল কাম এটা কৰি আছো কিন্তু তাৰ হে সিম্পল কামটোৰ পৰা মই বহুত লাইফৰ বহুত ডাঙৰ বস্তু এটা বুজি পাব পাৰো বহুত মিনিংফুল বস্তু এটা মোৰ অটোমেটিক্যালি লাহে লাহে মই বুজি পাব পাৰো ৰাইট সো হেতু গান্ধী বিলিভ কৰিছিল গান্ধীজি বিলিভ কৰিছিল গান্ধী বিলিভড ইন লাৰ্নিং বাই ডুইং কাম কৰি কৰি শিকাটো ওকে he stressed that manual labor should be an integral part of education তেওঁ স্ট্ৰেছ কৰিছিল কি ম্যানুৱেল লেবাৰ যোনটো হাতেৰে যোনটো আমি কাম কৰো আমি নিজৰ কষ্ট দি আমি ডাইৰেক্টলি কাম কৰো should be an integral part okay integral part বহুত important part হ'ব লাগে এডুকেশনৰ all right as it fosters a sense of dignity বহুত important point হয় এটো বস্তুটো বুজিবৰ কাৰণে philosophy to as it fosters a sense of dignity and respect for all forms of work so আমি যেতিয়া নিজৰ মাটিৰ লগত জড়িত হৈ থাকো নিজে আমি যেতিয়া ডাইৰেক্টলি কাম বিলা কৰো হাতে দি কাম কৰো ৰাইট কষ্ট দি কাম কৰো তেতিয়া আমাৰ নিজৰ এটা সেন্স অফ ডিগনিটি এটা ডেফিনেটলি হয় এটা জানে কিবা এটা মই এটা প্ৰজেক্ট কৰিছো বা কিবা এটা কাম কৰি উঠিছো তে মোৰ কনফিডেন্স থাকিবনে নাই কিন্তু বেলেগে যদি মোৰ কামটো সুৰ কৰি লৈ যায় হে পাৰসনটো ইমান কনফিডেন্স নাথাকে যেতিয়া প্ৰেজেন্ট কৰিব হয়নে কিন্তু মোৰ কনফিডেন্স থাকিব বিকজ মই গুটে কামটো মই নিজে যেতিয়া বনাইছো মোৰ পুৰা তাৰ বিষয়ে নলেজটো আছে হয়নে মই নিজৰ গুটে মোৰ হাৰ্ড ওয়ার্ক খিনি হে কামটোত লাগিছে সো ডেফিনেটলি ইট উইল foster a sense of dignity within me হয়নে তা মানে কি মোৰ নিজৰে আত্মসন্মানটো মোৰ নিজৰ ভিতৰতে এটা গৰ্জি উঠিব কি মই নিজে কিবা এটা কাম কৰিছো ৰাইট and respect for all forms of work যেতিয়া মই নিজে কষ্ট কৰি কিবা এটা কাম কৰিম তো ডেফিনেটলি বেলেগ বেলেগ ধৰণৰ কামকো মই হিখিনি সন্মান দিম বা বেলেগেও যদি হেনেকুৱা ধৰণৰ কাম কৰে বা যিকোনো কাম কৰে মই তাৰ মিনিংটো বুজি পাম কি মানুহে কষ্ট কৰি কামটো কৰিলে তাৰ এটা মূল্য থাকে হয়নে তো মই সন্মান কৰিম হয়নে নহয় সো তেওঁ একে কথাই কৈছিল কি দ্যাট এই যেতিয়া নিজে কাম কৰিব হাতে দি কাম কৰিব ম্যানুৱেল লেবাৰ দি কাম কৰিব তেওঁ হেবিলাক মানুহৰ নিজৰে এটা সেন্স অফ ডিগনিটি এটা আত্মসন্মান এটা ডেভেলপ হ'ব আৰু তেওঁলোকে সব ফৰ্মস অফ ওয়াৰ্কক সব ফৰ্মৰ কামত যিকোনো কামক ৰেসপেক্ট কৰিব সন্মান কৰিব ওকে সো নেক্সট টু হল মৰেল এণ্ড স্পিৰিচুৱেল ডেভেলপমেন্ট moral and spiritual development lot keneke related hetu ami sam Gandhi held that education should cultivate moral virtues and spiritual understanding to Gandhi ji ki koisile ji ami jitek ji শিক্ষা ল হয়নে নহয় ji শিক্ষা গ্ৰহণ কৰো হেতুৱে সদায় কাল্টিভেট কৰিব লাগে হেতু সদায় বনাব লাগে হেতু এটা ৰুব লাগে কি ৰুব লাগে moral virtues আমাৰ যেটো morality ক আমাৰ যেটো ethics বুলি ক principles বুলি ক moral virtues বিলাক হেতু কাল্টিভেট কৰিব লাগে ওকে এন্ড স্পিৰিচুৱেল আন্ডাৰষ্টেণ্ডিং যেতিয়া আমি কাম এটা কৰিম আমি নিজ হাতে দি কৰিম তেতিয়া আমাৰ নিজৰ সেন্স অফ ডিগনিটি হ'ব গ্ৰো হ'ব হয়নে আমাৰ নিজৰ আত্মসন্মান গ্ৰো হ'ব তেতিয়া আমি কি হ'ম আমি নিজে এথিক্যাল হ'ম নিজে প্ৰিন্সিপলছত থাকিব ইচ্ছা কৰিম হয়নে মৰেল কন্ডাক্টত থাকিব ইচ্ছা কৰিম নিয়ম মানি যোনটো একচুয়ালি আমাৰ যোনটো কি বুলি কয় ট্ৰুথ সত্য ৰাস্তাত থাকিব চেষ্টা কৰিম হয়নে যোনবিলাক মানুহৰ যোনটো উইজডম হয় হায়াৰ নলেজ হেতু বস্তু আমি নিজে নিজে আমাৰ অটোমেটিক্যালি ডেভেলপড হ'ব হয়নে নহয় আৰু আমি তাৰ হেতু থ্ৰু আৱাৰ ওয়াৰ্ক অনলি লাহে লাহে আমি স্পিৰিচুৱেল বস্তুটো কি হয় হেতু আমি বুজি পাম স্পিৰিচুৱেলিটি একচুয়ালি হয় কি স্পিৰিচুৱেলিটি বেসিক আমাৰ কামতে থাকে ওকে স্পিৰিচুৱেলিটি কত ওপৰত যে আমি বিচাৰা বস্তু নহয় আমাৰ কামৰ পৰাই স্পিৰিচুৱেলিটি বুজা যায় ওকে সো হেবিলাক বস্তু আমি হে আন্ডাৰষ্টেণ্ডিংটো আমি আহিব পাৰো অলৰাইট ট্ৰুথ নন ভায়োলেন্স এণ্ড সেলফ ডিসিপ্লিন ট্ৰুথ মানে সত্য হয় না সত্য নন ভায়োলেন্স মানে যত হিংসা নাই হয় না হিংসা নকৰা আৰু সেলফ ডিসিপ্লিনত থাকা হা সেলফ ডিসিপ্লিন were considered as essential as academic subjects so importance of মই যোনটো কৈছিল সত্যটো ট্ৰুথ নেক্সট টু হল নন ভায়োলেন্স মানে হিংসা নকৰি হিংসুক ভাব নানি হিন্দীত এটা ওয়াৰ্ড কয় বিকাৰ আপুনি যিমান বিকাৰ আছে নিজৰ মনৰ বিকাৰবিলাক বাহিৰত ৰাখি পেলে আপুনি ক্লিয়াৰলি বস্তুবিলাক হেনেকে চাব চেষ্টা কৰিব যেনেকে বস্তুটো আছে ট্ৰাই টু সি দা ৰিয়ালিটি এজ ইট ইজ হে কাৰণে তেওঁ এমফাসাইজ কৰিছিল কি সত্যটো চাব কাৰণে সত্যটো বুজিব কাৰণে নন ভায়োলেন্স মানে বিকাৰবিলাক গুছাব কাৰণে খং সং ৰাগ সাক মাৰপিট এইবিলাক হটাব কাৰণে আৰু সেলফ ডিসিপ্লিন নিজকে ডিসিপ্লিনত এটা অৰ্ডাৰত এটা টাইম টেবলত হয়নে নহয় এটা ধৰণত মানে নিজকে কেনেকে কাল্টিভেট কৰো কেনেকে আমি নিজকে গ্ৰো কৰো হেতু ওপৰত এমফাসাইজ কৰিছিল আৰু তেওঁ কৈছিল কি এইবিলাক বস্তু এইবিলাক যোনখিনি কোৱালিটি হয় ট্ৰুথ
সত্যটো তাৰপিছত নন ভাইলেন্স আৰু সেলফ ডিসিপ্লিন হেবিলাক এসেনশিয়াল কোৱালিটিজ হয় ঠিক আছে those were regarded as essential as academic subjects তো সত্য truth non violence আৰু discipline শিকাইছিল তেওঁ কামত হেবিলাক বস্তু কেনেকে ৰিয়েলাইজ কৰিব পাৰে আৰু কেনেকে নিজকে মানে এটা ডিস্ট্ৰেক্টিং মাইণ্ডৰ পৰা নিজকে কেনেকে শেপ কৰিব পাৰে হেতু কাৰণে সেলফ ডিসিপ্লিন ট্ৰুথ আৰু নন ভাইলেন্স শিকাইছিলে আৰু এসেনশিয়াল মানে বহুত ইম্পৰ্টেন্ট সাবজেক্টস বুলি কনসিডাৰ কৰিছিল একাডেমিক সাবজেক্ট বুলি কনসিডাৰ তেওঁ কৰাইছিল অলৰাইট হি এডভোকেটেড ফৰ এন এডুকেশ্যন সিস্টেম that drew from Indian culture and moral values so teo enukwa dhoroner education system anisil juntu actually amar Indian culture amar bharatiyo culture pora aru moral jun bilak integrate amar juntu moral values ase tar porai ekhini education system to tar porai teo draw korisile ha he advocated for an education system that drew from Indian cultural and moral values তেওঁ কৈছিলে কি আমাৰ যোনটো ইন্ডিয়াৰ ভাৰতীয় সংস্কৃতি হয় ভাৰতীয় যোনটো কালচাৰ হয় আৰু যোনবিলাক আমি মৰেল আৰু প্ৰিন্সিপলছ লৈ পেলাই ইমান বছৰে বছৰে চলি আহিছো তাৰ পৰাই আমাৰ এডুকেশ্যন সিস্টেমটো গ্ৰো হ'ব লাগে ঠিক আছে হেবিলাক বস্তুৰ পৰাই হে ভ্যালুজ বিলাকৰ পৰাই আমাৰ এডুকেশ্যন সিস্টেমটো গ্ৰো হ'ব লাগে হা সো হে কাৰণে হে এডুকেশ্যন সিস্টেমটো তেওঁ হেতুৱে এডভোকেট কৰিছিলে যাতে হেবিলাক প্ৰিন্সিপলছ তাৰ পৰাই আমি ফাউন্ডেশন ৰাখি তাৰ পৰাই আমি আমাৰ এডুকেশ্যন সিস্টেমটো আমি ডেভেলপ কৰো ওকে seeking to reconnect Indians with their rich heritage okay he emphasized on character building এটা বহুত ইম্পৰ্টেন্ট হয় সব character building so তেওঁ seek কৰিছিল to reconnect Indian with their rich heritage so over the time কি হৈ গৈছিলে বছৰৰ পিছত এটা পইণ্ট আহি যায় ন কি over the time to আমাৰ যোনবিলাক বহুত পুৰণা যোনবিলাক পৌৰাণিক ইণ্ডিয়ান ৰিচ কালচাৰ হয় ৰিচ ভ্যালুজ আৰু মৰেলছ আমি বহুত লাহে লাহে ডিসকানেক্টেড হৈ যাওঁ বিকজ আপোনালোকে জানে কি ইণ্ডিপেণ্ডেন্সৰ আগতে আৰু বহুত আগৰ পৰাই মানে কিছুমান নিজৰ দেশকে কিছুমানে ঠগাই দিয়ে হয় না সো নিজৰ কালচাৰছ বিলাক নিজৰ প্ৰিন্সিপলছ বিলাক মানুহবিলাকে পাহৰি গৈছিল সো তেওঁ কি চেষ্টা কৰিছিল তেওঁ ভাবিছিলে কি যোনটো এডুকেশ্যন সিস্টেম আনিম হেতু আমাৰ ইণ্ডিয়ান কালচাৰ আৰু মৰেলছৰ লগত কানেক্টেড থাকিব আৰু যাতে হে এডুকেশ্যন সিস্টেমটোৱে আমাৰ ভাৰতীয় মানুহবিলাকক ভাৰতীয় সমূহ যাতে নিজৰ যোনবিলাক ৰিচ হেৰিটেজ যোনবিলাক পুৰণা আমাৰ যোনটো হেৰিটেজ আছে হয় না আমাৰ ইণ্ডিয়ান যোনবিলাক ইণ্ডিয়াৰ ট্ৰেডিশনছ আছে ইণ্ডিয়াৰ কালচাৰ আছে আমাৰ যোনবিলাক শিক্ষা আমি পাইছিলো আমি যোনবিলাক নলেজ পাইছিলো তাৰ লগত যাতে আমি আকৌ ৰিকনেক্ট কৰিব পাৰো তাৰ ফাউন্ডেশনটোৰ লগত আমি ৰিকনেক্ট কৰিব পাৰো হেতু গান্ধীজী চেষ্টা কৰিছিল ওকে হি এমফাসাইজড অন ক্যাৰেক্টাৰ বিল্ডিং তেওঁ সবতছে ইম্পৰ্টেন্ট কথা তেওঁ কৈছিলে কি মানুহ এটা ক্যাৰেক্টাৰ বিল্ডিং হ'ব লাগে কাৰণ আমি যেতিয়া এটা ক্যাৰেক্টাৰ বিল্ড কৰিব পাৰো নিজৰে ভাল ক্যাৰেক্টাৰ এটা আনিব পাৰো তেতিয়া আমি বেলেগ আমাৰ গোটেই দেশখনকো আমি ভালকে শেপ কৰিব পাৰিম হয় না because এটা saying কয় charity begins from home আমি নিজকে প্ৰথমতে ঠিক কৰিলেহে বেলেগক আমি ঠিক কৰিব পাৰিম বাহিৰা ওয়াৰ্ল্ডত আমি ঠিক কৰিব পাৰিম হয় না as within so without okay so তেওঁ মানে ক্যাৰেক্টাৰ বিল্ডিং টো ওপৰত নিজৰ ক্যাৰেক্টাৰ মানুহ এজনৰ যিকোনো মানুহ এজনৰ ক্যাৰেক্টাৰ বিল্ডিংৰ ওপৰত ক্যাৰেক্টাৰটো যাতে ভালে ৰাখে পুৰা মানে ডিসিপ্লিন কৰি ৰাখে সত্যত থাকে যেনেকৈ ভগৱান ৰাম আছিল হেতুৰ ওপৰত মানে এমফাসাইজ কৰিছিল ওকে So Gandhiji eta মই কোট এটা লৈ আনিছো তাৰ পৰা আমি অলপ ধৰিব পাৰিম কি বুজাইছে The function of Nai Talim is not to teach an occupation okay but through it to develop the whole man so তেওঁ কৈছে কি অকল অকুপেশনক আমি ইম্পৰ্টেন্স দি পেলেও আমি হে এডুকেশ্যন সিস্টেমৰ ওপৰত আমি ফোকাস কৰিব বিচাৰ নাই আমাৰ মেইন অবজেক্টিভ হল কি থ্ৰু দ্য এডুকেশ্যন যাতে এজন মানুহে পুৰা ওভাৰঅল নিজকে ডেভেলপ কৰিব পাৰে তেওঁৰ ক্যাৰেক্টাৰটো ডেভেলপ কৰিব পাৰে ওকে সো অবভিয়াসলি আমি যি কাম কৰো হেতু থ্ৰুদি আমাৰ নিজৰ পাৰ্সনালিটিটো শেপ হয় না আমাৰ ভিউজ বিলাক আমাৰ আন্ডাৰষ্টেণ্ডিং বিলাক আমি শেপ হয় সো থ্ৰু দ্য ওয়াৰ্ক থ্ৰু দ্য এডুকেশ্যন তেওঁৰ মানে অবজেক্টিভ আছিল কি through the occupation Gandhi wanted to develop the whole man গুটে মানুহজনৰ গুটে পাৰ্সনালিটিটো এজন মানুহৰ গুটে ভিতৰৰ পৰা যাতে ডেভেলপ হয় ভিতৰৰ পৰা এটা ক্যাৰেক্টাৰ ডেভেলপ হয় যোনটো ক্যাৰেক্টাৰে মানে মানুহ এজনক ধৰি ৰাখিব পাৰে যোনটো মানে হসকে আমাৰ নেশনটো শেপ কৰিব পাৰে সো তেওঁৰ মেইন অবজেক্টিভ হল থ্ৰু দ্য অকুপেশন এজন মানুহৰ ক্যাৰেক্টাৰটো ডেভেলপ কৰা
মানুহৰ হোল এটা পাৰ্সোনালিটিটো মানুহৰ হোলনেছকে এজন মানুহৰ নিজৰ ব্যক্তিত্বটো ডেভেলপ কৰা ওকে So, next whole point to sound social harmony. Nai Talim aim to break down caste barriers. Okay? So, social harmony section to sound ki hoy. Tar agot ma apnalok comment to check korim kiba jodi apnalage comment dise apnalage kobo pare. Aru jodi class to bhal lagise আৰু যদি ক্লাসটো ভাল লাগিছে আপোনালোকে প্লিজ শেয়ার কৰি দিব আৰু যদি কিবা ইনফরমেটিভ লাগিছে তেনহলে যদি লাগিছে কি অলপ কিবা এটা শিকিব পাইছে দেন ডেফিনেটলি শেয়ার কৰি দিব আৰু কমেন্টস দিব পাৰে নাই কৈছিলে একচুয়ালি আপুনি চাওক স্কুল এডুকেশন বুলি নহয় চাওক মই আপোনাক দেখাইছো ইজি এক্সাম ম্যাম কোয়েশ্চন টু স্কুল এডুকেশনৰ কথা কোৱা নাছিল কোয়েশ্চন টু চাওক What was the difference between Mahatma Gandhi and Rabindranath Tagore in their approach towards education? So, education বিষয় কৈছিল. So, their vision ji asile regarding education hetu ami mention koribo lagiboi. Okay? So, answers bilak ami heneke frame koribo lagibo. All right? Okay. All right. So, আপোনালোকে কব কিবা যদি ডাউট থাকে আপোনালোকে কমেন্ট কৰিব পাৰে ওকে আৰু ক্লাসটো যদি ভাল লাগিছে প্লিজ কাইন্ডলি কমেন্ট কৰিব এন্ড শেয়ার কৰিব ওকে নেক্সট টু সাউন্ড সোশ্যাল হারমনি নাই তালিম এম টু ব্রেক ডাউন কাস্ট ব্যারিয়ার্স সো নাই তালিম বুলি তুমি শিকিলৱে কি হয় নাই তালিম মানে কি কাম আৰু শিক্ষাৰ মাজত কোনো ডিফাৰেন্স নাই হয়নে সো তেওঁৰ মানে এটা মানে ভাব ধৰণা আছিল কি নাই তালিমটো এম কৰে কি মানে caste barriers bilak jate break down kore okay and keneke koribo and promote social harmony okay to teor mane objective to asil ki mane casteism jate na thake sobe ekelage ahi pele mane social harmony hoy sobe ekelage ahi kam korok okay to hetu teo mane chinta korisil Gandhi envisioned an education system where students of all backgrounds would learn to teo mane eta vision asil Gandhi ji eta vision asile কি এনেকুৱা ধৰণৰ এডুকেশন সিস্টেম এটা উলাও যত সব মানে স্টুডেন্টস জিমান জায়গাৰ পৰা আছে সব স্টুডেন্টস আহক সব ব্যাকগ্রাউন্ডৰ পৰা যি কোনো ব্যাকগ্রাউন্ড কোনো কাস্টিজম নাই কোনো এন্টু নাই কি তই লোৱাৰ ক্লাস মই হায়াৰ ক্লাস এনেকুৱা টাইপ নাই যাতে সব ব্যাকগ্রাউন্ডৰ পৰা সব স্টুডেন্টস আহক আৰু একেলগে শিক্ষা গ্ৰহণ কৰক okay so he envisioned an education system where students of all backgrounds would learn and work together মানে একেলগে আহি সবে কাম কৰিব শিকিব okay reflecting the diverse fabric of society যেনেকে আমি এক্সাম্পল এটা দি বুজাও যেনেকে আমি কাপোৰ সুতা দি যেটা কাপোৰ বও হয়নে নহয় তে আমি বেলেগ ধৰণৰ সুতা বেলেগ কালাৰ দি আমি সুতা দি আমি কাপোৰ বও হয়নে নহয় তো যেতে একেলগে যেতে কাপোৰখিনি বই পেলাই আমি ৰেডি কৰি দিও কি ধুনিয়া লাগে ন পুৰা গ্লিটাৰ শাইন কৰে বেলেগ ধৰণৰ স্পেকট্ৰামস অফ কালাৰ্স আমি দেখা পাও সো হি wanted to see the spectrum of colors of the society in one place তেও মানে এটা যেনেকে ৰেইনবো যেনেকে বেলেগ ধৰণৰ কালাৰ থাকে না বেলেগ বিভিন্ন ধৰণৰ ৰং থাকে সো তেও বেলেগ ধৰণৰ মানুহ একেলগে আনি পেলে এটা স্পেকট্ৰাম চাব বিচাৰিছিল ডাইভাৰ্সিটি চাব বিচাৰিছিল এটা জাগাত এনেকুৱা নহয় কি মই এজন মানুহ মাতিম এটো গ্ৰুপৰ মানুহ মাতিম এটো সেকশনৰ মানুহ নামাতো এনেকুৱা ধৰণৰ তেও ভাব চিন্তা নাছিল তেও একেলগে সবকে আনি একেলগে কাম কৰাব দিছিল আৰু কাম কৰি পেলে একেলগে কামৰ পৰা বস্তু শিকিবৰ কাৰণে তেও প্ৰেৰণা দিছিল বা তেও হেতু কাৰণে হেনুকা টাইপৰ ভিজন ৰাখিছিল all right so students of all backgrounds would learn and work together okay ekelage ahi sobe hikibo aru ekelage kaam koribo reflecting the diverse fabric of society okay so eta fabric ko dhuniya eta bibhinno dhornor rongor nisnake eta diverse fabric of society jate reflect kore hetu teor mane chinta dhorna asile teor vision asile all right to object ta asile in fact so next to her self reliance Gandhi advocated for education as a means to make people self-reliant. Okay? তেও বিচাৰিছিল কি মানুহ এজন ইন্ডিপেন্ডেন্ট হক মানে কি এনেকুৱা নহয় কি বেলেগৰ ওপৰত ডিপেন্ড কৰি নিজৰ কাম বাদ দিয়ক এনেকুৱা নহয় নিজৰ ওপৰত নিজৰ ভৰিৰ ওপৰত নিজৰ থিয় হোৱাটো গান্ধীজীয়ে বিচাৰিছিল okay for instance he popularized the spinning wheel as a symbol of self sufficiency and economic empowerment
সো এটো আপোনালোকে কিৱৰ্ডছ বিলাক আপোনালোকে নোটিস কৰি গৈছে নে মই যে কৈছিলো আপোনালোকে কিৱৰ্ডছ বিলাক অলপ নোটিস কৰিব ওকে সো সেলফ ৰিলায়েন্স টু না ফাৰ্স্ট কিৱৰ্ড টু চাও তাৰ পিছত কি লিখিছে স্পিনিং হুইল টু এটা সিম্বল ইউজ কৰিছিল যাতে সেলফ সাফিসিয়েন্সি এটো এটা কিৱৰ্ড সৰি এটো এটা কিৱৰ্ড ওকে সেলফ সাফিসিয়েন্সি এন্ড ইকোনমিক এম্পাওয়ারমেন্ট এটো এটা কিৱৰ্ড হয় ওকে আপোনালোকে নোটিস কৰি যাব এই কিৱৰ্ডৰ ওপৰতে আপোনালোকে নিজৰ মেইনছৰ আনসাৰ্স ফৰ্ম কৰিব লাগিব বডিত ওকে এটো আপোনালোকে ধ্যান ৰাখিব সো এজ আ সিম্বল অফ self-sufficiency and economic empowerment during the freedom struggle okay so teo bisarisil jate education jontu shikha hoy eta means hoy jate manu eta nijor bhorir por thiyo hob pare karor por jate dependent hobo na lage okay so sobotse important jontu teo message to dibo bisarisil ei message to sobotse important iconography ki hoy mane ki symbol or thread ki eta mane jontro thread teo dekhao bisarisile he symbol to hol spinning wheel etu এটো চৰখা স্পিনিং হুইল টু থ্ৰেড ইটো দেখাব বিচাৰিছিল কি আপুনি নিজৰ কাম কৰি আপুনি নিজে খাব পাৰিব নিজে বস্তু শিকিব পাৰিব নিজে নিজকে ডেভেলপ কৰিব পাৰিব কাৰো ওপৰত বেলেগৰ ওপৰত ডিপেন্ড নকৰিলেও হ'ব এটা আপোনাৰ ক্যাৰেক্টাৰ ডেভেলপমেন্ট আপোনাৰ সোৰ্স অফ ইনকাম আপোনাৰ সোশ্যাল ভ্যালু এটা ইনক্ৰিজ হ'ব থ্ৰু ইয়োৰ ওন ওয়ার্ক সো স্পিনিং হুইল টু মানে কি আপোনালোকে বুজিছেনে ইয়াৰ ডিপাৰ মিনিংটো কি মানে নিজৰ কাম নিজৰ ডেষ্টিনি নিজৰ ভাগ্যটো আপুনি নিজে বনাব ওকে ইয়াৰ এটা ডিপাৰ মিনিং আছে সো আমাৰ জনকে গান্ধীজীয়ে এই চৰখাটো দেখাইছে হেতু বুজাইছে কি আপুনি নিজৰ ভাগ্য আপুনি নিজে বনাওক ওকে সো দিস ইজ আ ডিপাৰ সিম্বলিজম অফ দ্য স্পিনিং হুইল অফ দ্য চৰখা অলৰাইট সো হি ওয়ান্টেড টু পোৰ্ট্ৰে তেওঁ দেখাব বিচাৰিছিল মানুহক to the society that you are the weaver of your own destiny apuni nijor bhagyo apuni nije bonu apunar capacity ase aru apunalage banabo pare so this was used as a symbolism for in order to give a message of self reliance and self sufficiency okay so ki sai asilu For instance, he popularized the spinning wheel as a symbol of self-sufficiency and economic empowerment. Apuni jeta nijor kamedi, apuni jeta nijor products bonabo, tenehole definitely apuni hetu bostu bikri koribo paribo marketot aru apunalogor economic empowerment ahibo. Mane ki apunar poisa pati apunalage pabo, apunar ayet bridhi hobo, hoyne? Tenehole apunalage belegor upor depend koribo na lage. Apuni nije ji fabric bonai, hetu apuni marketot sell kori apuni apunar unique product eta unique price pabo, hetu apunar nijor ayet bridhi hobo. Economic development of আপোনাৰ family right তো হেতু বস্তু তেও সিম্বলাইজ কৰিছিল during the freedom struggle সময়ত হয়নে skills such as agriculture weaving agriculture মানে খেতি বাতি weaving carpentry আমি যে কাঠৰ কাম কৰো carpentry weaving মানে কাপোৰ বোৱা আৰু metal work metal যিবিলাক কাম কৰো যে এইবিলাক পিতল সিতল মেটেল থাকে ন মেটলৰ যিবিলাক কাম আছে মানে agriculture মানে খেতি weaving মানে কাপোৰ বোৱা carpentry মানে কাঠৰ কাম তাৰপিছত metal work মানে মেটেলৰ কাম were emphasized এবিলাকো emphasize কৰিছিল to enable students to sustain themselves যাতে students বিলাকে শিশু বিলাকে নিজকে sustain কৰিব পাৰে নিজকে চলাই ৰাখিব পাৰে নিজৰ ভৰিৰ নিজে থিয় হ'ব পাৰে and contribute to their communities আৰু নিজৰ ভৰিত থিয় হৈ পেলে বেলেগকো শিকাব পাৰে বেলেগকো নিজৰ কন্ট্ৰিবিউট নিজৰ যোনটো কমিউনিটি আছে তাহাঁতকো কন্ট্ৰিবিউট কৰে থ্ৰু অল টাইপস অফ ওয়েজ শিকাব পাৰিব মানে পইচা দিও হেল্প কৰিব পাৰিব সোশ্যাল এটা ইন্টিগ্ৰেশনো হয় সো অল থ্ৰু ডিফাৰেন্ট ওয়েজ যাতে নিজৰ কমিউনিটিক নিজৰ ফ্যামিলিকো কন্ট্ৰিবিউট কৰিব পাৰে কোনে কৰিব পাৰে দ্য ষ্টুডেন্টস ওকে সো এইখিনি বস্তু আপোনালোকে ক্লিয়াৰ হৈছে নে অলপ এতিয়া যদি ক্লিয়াৰ হৈছে আমি নেক্সট মুভ কৰিম ৰবীন্দ্ৰনাথ টেগৰত ওকে গ্ৰেট অলৰাইট নেক্সট এওক চিনি পাইছে তো ৰবীন্দ্ৰনাথ টেগৰ হয়নে নোবেল লৰেট মানে হি ওয়াজ আ লিটাৰেচাৰ লৰেট তেওঁ বহুত লিটাৰেচাৰ কাৰণে তেওঁ মেইনলি ফেমাস হয় আৰু বহুত ভাল কম্পোজিশন আছে আমাৰ ৰবীন্দ্ৰনাথ টেগৰৰ জিৰ সো আমি ইয়াৰ বিষয়ে অলপ পঢ়ো তেওঁৰ আইডিয়াছৰ বিষয়ে অন এডুকেশ্যন ইন্টাৰনেশ্যনেলিজম ওকে এই ওয়াৰ্ডটো চাব এই কিৱৰ্ডছ বিলাক আকৌ মই ৰিমাইন্ড কৰি দিছো প্লিজ চেক আউট দ্য কিৱৰ্ডছ ওকে ইন্টাৰনেশ্যনেলিজম Tagore's perspective on education was cosmopolitan. Okay, cosmopolitan মানে কি
বেলেগ বেলেগ দেশৰ জাগাৰ মানুহ যেতিয়া এটা জাগাত আহে বেলেগ বেলেগ দেশৰ মানুহ যেতিয়া বেলেগ বেলেগ কালচাৰছ বেলেগ মানে তাহাঁতৰ থটস প্ৰসেস এভৰিথিং যেতিয়া লৈ আনে বেলেগ বেলেগ ধৰণৰ জাগাৰ পৰা হেতু কসমোপলিটান বুলি ক'ব পাৰি ৰাইট যেনেকৈ নিউয়ৰ্ক নামটো শুনিছে আমেৰিকাত যে জাগা আছে এডোখৰ আছে নিউয়ৰ্ক ইজ আ কসমোপলিটান সিটি নিউয়ৰ্ক এটা কসমোপলিটান শহৰ হয় সিটি হয় হয়নে তো ৰাজ্য হয় তো কসমোপলিটান মানে বেলেগ বেলেগ ধৰণৰ জাগাৰ পৰা বেলেগ বেলেগ ধৰণৰ মানুহবিলাক তেওঁৰ নিজৰ কালচাৰছ আইডিয়াৰ মানি এভৰিথিং যোনবিলাক এটা জাগাত যদি লৈ আনে সেই জাগাটো ক'ব গ'লে বা সেই মানে আইডিয়াটো ক'ব গ'লে সেইটো হ'ল কসমোপলিটান ওকে সো টেগৰছ পাৰ্সপেক্টিভ টেগৰ যোনটো ভিজন আছিল তেওঁৰ যোনটো ভাৱ ধাৰণা আছিল চিন্তা ধাৰণা আছিল ওকে পাৰ্সপেক্টিভ যোনটো আছিলে অন educationত was cosmopolitan okay and focused on nurturing on nurturing a global outlook okay so তেওঁৰ perspective to তেওঁৰ যোনটো ভাৱ ধাৰণা আছিল পঢ়াশুনাক লৈ পেলে এডুকেশনক লৈ পেলে হেতু কসমোপলিটান আছিল তাৰ মানে কি ডাইভাৰ্স okay ডাইভাৰ্স ইন আ ওয়ে কি অকল এটা জাগাৰ নহয় অকল ভাৰতীয় বুলি নহয় সব দেশৰ হ'ব লাগিব ইউনিভাৰ্সাল okay সব দেশৰ পৰা সব জাগাৰ পৰা মানে হেনুকা ধৰণৰ মানে তেওঁৰ চিন্তা আছিল okay সব জাগাৰ লগত সব জাগাৰ বস্তু ভাবি চিন্তি সব জাগাৰ লগত ইন্টিগ্ৰেট কৰি পেলে সব জাগাৰ লগত আমি ইন্টাৰেক্ট কৰি পেলে কি শিকিব পাৰো হেতু সব মানুহৰ লগত ইন্টাৰেক্ট কৰি তাহাঁতৰ আইডিয়াজ কি শিকিব পাৰো হেনুকা ধৰণৰ ভাব ধৰণৰ আছিল মানে ইউনিভাৰ্সাল আছিল অল ওভাৰ দ্য ওয়াৰ্ল্ডত যি আছে সব বস্তু শিকা এনুকা সবৰ পৰা শিকা সবৰ লগত ইন্টাৰেক্ট কৰা সব কৰা এনুকা ধৰণৰ ওকে সো টেগৰছ পাৰ্সপেক্টিভ অন এডুকেশন ওয়াজ কসমোপলিটান এন্ড ফোকাসড অন নাৰ্চাৰিং আ গ্লোবাল আউটলুক যেনেকৈ আমাৰ আজিকালি দিনত হৈ আছে আজি টাইমত হৈ আছে 21st centuryত গ্লোবাল আউটলুক ন আমি এতিয়া মই ইয়াতে বহি ইউএছত যাই পেলাই ইউএছত মই এডুকেশন ল'ব পাৰো বহুত ধৰণৰ মই ইউএছৰ পৰা মই সাপোজ এক্সাম্পল কৈছো ইউকেত গলো আফ্ৰিকাত গলো ৰাছিয়াত গলো সো বেলেগ বেলেগ ধৰণৰ এডুকেশন ললো বেলেগ বেলেগ ধৰণৰ মানুহৰ লগত কথা পাতিলো ইন্টাৰেকশন কৰিলো শিকিলো কালচাৰছৰ বিষয় পইচা এক্সচেঞ্জ হল নলেজ এক্সচেঞ্জ হল মোৰ ফালৰ পৰা গল জি আছে হয়নে নহয় সো এটা ডাইভাৰ্স বেলেগ বেলেগ ধৰণৰ জাগাৰ পৰা এটা ইন্টিগ্ৰেশন হৈছে হয়নে সো তেও মানে গ্লোবালাইজেশনৰ ওপৰত অলপ ক'ব গ'লে মানে গ্লোবাল পাৰ্সপেক্টিভৰ ওপৰত তেও মানে ফোকাস কৰিছিল ওকে কসমোপলিটান বিশ্ব মানে including the whole world okay he founded Vishwa Bharati ma word to koiswe etu ahi gol hoy na to he founded Vishwa Bharati University to university naam to ki asil Rabindranath Tagore jir naam to asle Vishwa Bharati University to combine teo found korisil teor mane ulaisile mane ki teo banaisil Vishwa Bharati University banaisile to combine Indian traditions with international values okay so Vishwa Bharati University যেতিয়া তেও ফাউন্ড কৰিছিল তেও যেতিয়া বনাইছিল তেতিয়া তাতে কেনেকুৱা টাইপৰ এডুকেশন দিছিল কেনেকুৱা টাইপৰ শিক্ষা দিছিল তাতে আমাৰ ইন্ডিয়াৰ যোনটো ট্ৰেডিশন আছে আমাৰ ভাৰতীয় যোনবিলাক সংস্কৃতি আছে তাৰ লগত ইন্টাৰনেশনালৰ যোনবিলাক ভ্যালুজ আছে ওকে ইন্টাৰনেশনাল ভ্যালুজ মানে ইন্টাৰনেশনাল যোনবিলাক আগৰ থিংকাৰছ প্লেটো সেটো তাহাঁতৰ যোনবিলাক ফিলসফিক্যাল আন্ডাৰস্ট্যান্ডিং হয়নে নহয় নিহিলিজম কিবা কিবি আই থিংক মই জাস্ট এক্সাম্পল দিছো বেলেগ বেলেগ ধৰণৰ ফিলসফিক্যাল আন্ডাৰস্ট্যান্ডিং আছে ইন্টাৰনেশনাল থিংকাৰছ বিলাকৰ সো ইন্টাৰনেশনাল ভ্যালুজ আৰু ইন্ডিয়ান ট্ৰেডিশনছ ইন্টিগ্ৰেট কৰি পেলে তেও নিজৰ বিশ্ব ভাৰতী ইউনিভাৰ্সিটিত পঢ়াইছিল ঠিক আছে আমাৰ ভাৰতীয় সংস্কৃতি আৰু বাহিৰা মানে আইডিয়াজ বিলাক মিলাই পেলে ইন্টিগ্ৰেট কৰি ওকে বিশ্ব ভাৰতী ইউনিভাৰ্সিটিত তেও ষ্টুডেন্টছ বিলাকক মানে শিকোৱাইছিল ওকে নেক্সট টু এইটো ফাৰ্স্ট পইণ্ট হল ইন্টাৰনেশনালিজম বুজি পালো First of all, cosmopolitan. International মানে কি ধৰিবই পাৰিছো পুৰা cosmopolitan all over the world হয়নে next to হল holistic development next point ত আহিছো all right so Tagore encouraged self expression so Tagore কি encourage কৰিছিল এক মিনিট Okay, holistic development, a keyword to sabo, huh? Tagore encouraged self-expression. Teo encourage korisil, ki korisil self-expression. Okay, creativity and individualism. আপোনালোকে এটা বস্তু মন কৰিব আজিকালি ক্ৰিয়েটিভিটি ইন্ডিভিজুয়ালিজম আৰু সেলফ এক্সপ্ৰেশন বহুত কমি আহিছে
right? Because আমি সদায় herd mentality follow কৰিব বিচাৰো বেলেগক follow কৰিব বিচাৰো কোনবা এটা কি কৰি আছে মো হেতু ভাবিম মো হেনেকে চিন্তা কৰিম মো হেনু হাটো হা মিলাম তো ইন্ডিভিজুয়ালিটি কমি আহিছে আজিকালি দিনত হয়নে নিজৰ কি থিংকিং হয় নিজে ভাব ধাৰণা ক্ৰিটিক্যাল থিংকিং মানে ইউজে কৰিব নিবিচাৰে সবে অকল ট্ৰেন্ড ফলো কৰে ট্ৰেন্ড ফলো কৰে বলে কি বুলি কয় এটা ফিলসফিক্যাল ওয়ার্ড আছে হার্ড মেন্টালিটি বুলি কয় মানে যেনেকে আগৰ সাগলিটো যেনেকে যায় পিছৰ ভেড়াটো হেনেকে যায় আগৰ ভেড়াটো যেনেকে যায় পিছৰ ভেড়াটো হেনেকে যায় সো আজিকালি ইন্ডিভিজুয়ালিটিটো মানুহৰ আজিকালি মানুহবিলাকৰ কম হৈ আহিছে হয়নে আপোনালোকে এগ্ৰি কৰে নে সো টেগোৰ এনকাৰেজ টেগোৰে ৰবীন্দ্ৰনাথ টেগোৰ এটা বহুত ভাল মানে বহুত দূৰদৃষ্টি থাকা মানে মানুহ এজন আছিল তেওঁ বহুত দূৰলৈ ভাবিছিল তেওঁ মহাত্মা গান্ধীও বহুত দূৰলৈ ভাবিছিল আৰু টেগোৰো বহুত দূৰলৈ ভাবিছিল বাট বেলেগ ধৰণৰ ৰাস্তাত ওকে সো টেগোৰো বুজি পাইছিল কি সেলফ এক্সপ্ৰেছন মানে নিজকে এক্সপ্ৰেছ কৰা তোমাৰ আমাৰ ভিতৰত তোমাৰ মোৰ ভিতৰত যোনটো সেলফ আমাৰ যোনটো ভিতৰত ইনটিউশন আছে আমাৰ ক্ৰিয়েটিভিটি আছে হয়নে নহয় হেতু বস্তু আমি এক্সপ্ৰেছ কৰাটো বহুত ইম্পৰ্টেন্ট মোৰ কিবা এটা সপোজ টপিক হয় মোৰ তাৰ বিষয়ে এটা ভাব ধাৰণা থাকিব পাৰে মোৰ নিজৰ কিবা এটা এনালাইজ কৰি মই ভাব চিন্তা কৰিছো হেতু যদি মই এক্সপ্ৰেছ নকৰোতে কোনে কৰিব মইটো বেলেগৰ পার্সপেক্টিভটো ভাবিলে নহবতে মোৰ নিজৰ পার্সপেক্টিভটো কোট হয়নে সো তেও সেলফ এক্সপ্ৰেছনটো বহুত এনকাৰেজ কৰিছিল কি তোমালোকে যি ভাবা তোমাৰ ভিতৰৰ যোনটো এটা মানে ইউনিকনেস আছে হেতু তোমালোকে যাতে এক্সপ্ৰেছ কৰা হেতু টেগৰৰ মানে চিন্তা ধাৰণা আছিল ওকে তাৰছত তেও কৈছিল কি ক্ৰিয়েটিভিটি যোনটো তোমাৰ ক্ৰিয়েটিভিটি হয় যেনেকে মানুহে বহুত আৰ্ট কৰি ভাল পায় লিখি ভাল পায় বা কিবা এটা কাম যদি আমি কৰো বহুত নিজৰ হিচাপত কৰো এটা ক্ৰিয়েটিভলি কৰো ন আমি নিজৰ ক্ৰিয়েটিভিটি আমি স্পাৰ্কল কৰো হয়নে তো হেতু বস্তু এনকাৰেজ কৰিছিল কি মানুহে নিজৰ ক্ৰিয়েটিভিটি নিজৰ যোনটো এটা নিজৰ ধৰণৰ এটা ক্ৰিয়েটিভ আমি এটা যিকোনো কাম কৰাৰ কাৰণে আমাৰ নিজৰ এটা ক্ৰিয়েটিভ ষ্টাইল আছে ন হেতু যাতে আমি বাদ নিদিও ওকে এটা ইন্ডিভিজুৱেল ষ্টাইলটো যাতে আমি বাদ নিদিও ওকে আৰু ইন্ডিভিজুৱেলিজম মানে अगेन মানে মই এজন মানুহ হয় মোৰ এটা ইউনিক পাৰ্সোনালিটি আছে ইউনিক থিংকিং আছে ইমোশনস আছে ক্ৰিয়েটিভিটি আছে আই এম ইউনিক মই আৰু তুমি বেলেগ হয় কিন্তু একে হ'ব নোৱাৰো যদিও আমি সেম ষ্টিল আমি অলপ কবাত আমি ডিফাৰ কৰো আমি সবে ইউনিক হয়নে সো নিজৰ এটা ইন্ডিভিজুৱেল ভাব এটা আছে নে নাই সবৰে নিজৰ ইন্ডিভিজুৱেলিজমটো আছে সেই বস্তুটো তেও এনকাৰেজ কৰিছিল যাতে নিজৰ ব্যক্তিগতা বুলি যে অসমীয়াতকৈ নিজৰ ব্যক্তিগতা কিতেও বাদ দিব নালাগে নিজৰ ক্ৰিয়েটিভিটি বাদ দিব নালাগে নিজকে এক্সপ্ৰেছ কৰা যোনটো ইউনিক সেলফ যোনটো এক্সপ্ৰেছ কৰাটো কিতেও বাদ দিব নালাগে হেতু তেও মানিছিলে হেকাৰণে তেও এনকাৰেজ কৰিছিল যাতে সবে নিজকে এক্সপ্ৰেছ কৰে ক্ৰিয়েটিভিটি দেখায় আৰু নিজৰ ইন্ডিভিজুৱেলিজমটো এক্সপ্ৰেছ কৰে অলৰাইট fostering an environment so teo foster korisil teo enuko type of environment mane lahe bonaisil fostering an environment that celebrated freedom of thought bise teo celebrate korisil freedom of thought mane mukoli bhabe চিন্তা কৰা মই এটা কিবা টপিক দি দিলা মই তো যিকোনো এংগলৰ বিষয় যিকোনো এংগলৰ থ্ৰেডি ভাবিব পাৰো ৰাইট সো মই মুকলি ভাবে চিন্তা কৰাটো তেও এনকাৰেজ কৰিছিল তেও এটো বিচাৰিছিল যাতে মানুহ এজনে মুকলি ভাবে চিন্তা কৰে ওকে ফাৰ্ষ্ট তেও এনেকুৱা টাইপৰ এনভায়ৰনমেন্ট বনাইছিলে যাতে মানুহ বিলাকে যাতে ষ্টুডেন্টস বিলাক আছে শিক্ষু বিলাকে মুকলি ভাবে চিন্তা কৰিব পৰা মানে হেনেকুৱা টাইপৰ এনভায়ৰনমেন্ট তেও বনাই দিছিল ওকে এন এক্সপ্ৰেছন freedom of thought and expression নিজকে যাতে মুকলি ভাবে এক্সপ্ৰেছ কৰিব পাৰে হেনেকুৱা ধৰণৰ এনভায়ৰনমেন্ট ৰবীন্দ্ৰনাথ টেগোৰে বনাই দিছিল ওকে তেও সাৰাউণ্ডিংত He founded schools and university in Shantiniketan. Shantiniketanor বিষয়ে সাকে আপোনালোকে সবে শুনিছে বহুত ফেমাস হয় রাইট তো তেও নিজৰ Shantiniketanor তলত বহুত schools আৰু university ফৰ্ম কৰিছিল ঠিক আছে ফাউন্ড কৰিছিলে which aimed to focus on holistic educational development হেতু কোড ফোকাস কৰিছিল holistic educational development and intercultural understanding এগিটা ওয়ার্ড সাব ভালকে দে holistic educational মানে হেতু একে মানে তুমি যেতিয়া মুক্ত মনেৰে বস্তুবিলাক শিকিব পাৰা ভাবিব পাৰা ইন্টাৰেক্ট কৰিব পাৰা তে এটা holistic এটা wholeness এটা ডেভেলপমেন্ট হয় তুমি সব ফালৰ পৰা তেতিয়া তোমাৰ মাইন্ডৰ যোনটো মানুহৰ এটা পাৰ্সোনালিটি হওক মাইন্ডৰ ক্যাৰেক্টাৰ হওক মানুহ এটা ক্যাৰেক্টাৰ সব ফালৰ পৰা এটা হেলদি ওয়ে ডেভেলপ হ'ব কাৰণে হেখিনি চান্স পায় হয়নে সো তেও ফোকাস কৰিছিল যাতে holistic educational development হয় ওকে এডুকেশনাল থ্ৰু এডুকেশন পঢ়াশুনা
মানে থ্ৰুৱেদি তেওঁলোকৰ হোলিষ্টিক ডেভেলপমেণ্ট হয় আৰু সেইটো সেম আপোনাৰ গান্ধীজীও অলপ ভাবিছিল ওকে সো আৰু ইণ্টাৰকালচাৰেল আণ্ডাৰষ্টেণ্ডিং আপুনি যেনেকৈ এই ৱৰ্ডটো চাই আছিলোঁ আমি কসমপলিটেন ইণ্টাৰনেশ্যনেলিজম মানে ইণ্টাৰকালচাৰেল মানে ভাৰতীয় কালচাৰ বেলেগ বেলেগ দেশৰো কালচাৰ বেলেগ জাগাৰো কালচাৰ সবৰে কালচাৰ যাতে বেলেগ বেলেগ আৰু ভাৰতীয় ভিতৰতো বেলেগ বেলেগ জাগাৰ যাতে কালচাৰখিনি মানে আমি বুজি পাওঁ ওকে সো এইখিনি ভালকৈ পঢ়ি চাব পঢ়িলে ভালকৈ আপোনালোকে আৰু আণ্ডাৰষ্টেণ্ডিঙত আহিব হয়নে সো তেওঁৰ মেইন ফ'কাছ আছিলে হোলিষ্টিক এডুকেশ্যনেল ডেভেলপমেণ্ট আৰু ইণ্টাৰকালচাৰেল আণ্ডাৰষ্টেণ্ডিং ওকে ক্লিয়াৰ হ'ল নেক্সট আমি সামাৰি কৰিম আমি এডুকেশ্যনৰ বিষয়ে পঢ়িলোঁ ন তো এনেই কুইক সামাৰি কৰিম মই বেছি সময় নষ্ট নকৰোঁ ইয়াত ওকে সামাৰিটো বুজাওঁ Mahatma Gandhi and Rabindranath Tagore were influential figures. Of course, there is no doubt about it, right? In the Indian freedom struggle and education reform. So, teoloke influential personalities asile. Kihot asil Indian freedom struggle aru education reform. Mane freedom jitia amar India jitia independence okane fight kori asil. Hekhini omoyte teologor contribution asil aru education mane shikhar faleo teologor contribution asil. Ami to pohilwe keneke, hoine? However, they had different approaches. However, tahato olop beleg bhin approach hoy. Okay, towards education মানে শিক্ষাৰ প্ৰতিও অলপ বেলেগ আৰু ন্যাশনালিজমৰ প্ৰতিও অলপ বেলেগ ঠিক আছে আমি ন্যাশনালিজম বিষয় আমি নেক্সট স্লাইডত পঢ়িম কিন্তু জাস্ট এনে ওপৰৰ মই সামাৰিটো দি দিছো ওকে গান্ধী এডভোকেটেড ফৰ প্ৰেক্টিকেল স্কিলছ গান্ধীজী যেনেকৈ কৈছে কি ৰুটত যায় মাটিত যাই পেলাই আমি হাতেদি কাম শিকিম হাতেদি কাম মানে প্ৰেক্টিকেল স্কিল যেনেকৈ হেৰি খেতি শিকিম কাপোৰ বোৱা শিকিম তাৰপিছত কাঠৰ কাম শিকিম হয়নে নহয় বেলেগ বেলেগ ধৰণৰ হাতেদি কাম শিকিম মানে প্ৰেক্টিকেল স্কিল যোনবিলাক আমাক চব মানুহে শিকিব পাৰে হয়নে আৰু মানে কি হয় বহুত ভিতৰৰ পৰা ৰুট লেভেলৰ পৰা আমাৰ হিউমেন আণ্ডাৰষ্টেণ্ডিং এবাউট দ্য ৰিয়েলিটি হয় ওকে চ' গান্ধী এডভোকেটেড ফৰ প্ৰেক্টিকেল স্কিলছ এণ্ড ছেল্ফ ৰিলায়েঞ্চ গান্ধীজীয়ে সেই চৰখাটো ইউজ কৰি পেলাই কৈছে কি প্ৰেক্টিকেল বস্তু শিকা আৰু নিজকে ইণ্ডিপেণ্ডেণ্ট ৰাখা হয়নে ইণ্ডিপেণ্ডেণ্ট হোৱা কি তুমি নিজৰ ডেষ্টিনি নিজে বনাবা নিজৰ কেৰিয়াৰ নিজে বনাবা নিজৰ লাইফ নিজে বনাবা তো চৰখাটো ইউজ কৰি পেলাই ছেল্ফ ৰিলায়েঞ্চ শিকাইছিল হয়নে আৰু প্ৰেক্টিকেল স্কিল শিকাইছিলে while Tagore আৰু Tagore কি কৰিছিল stressed individual expression আমি যেনেকৈ শিকিলো creative expression তেও এনেও লিটাৰেচাৰত আসলে তেও গান বাজনা ৰাইটিং পোয়েট্ৰি হয় ন এইবিলাক বস্তু বহুত ভাল পাইছিল পোয়েট্ৰি মানে এইবিলাক কবিতা ৰচা আকা মেলা তেও বহুত ভাল পাইছিল সো ইন্ডিভিজুয়াল এক্সপ্ৰেশনটো কিমান ইম্পৰ্টেন্ট আমাৰ ক্ৰিয়েটিভিটিটো কিমান ইম্পৰ্টেন্ট হেতু বস্তু টেগৰ জি বহুত ভালকে বুজিছিল হয়নে বিকজ তেও নিজে হে ফিল্ডটোত আছিল তেও নিজৰে হেখিনি ট্যালেন্ট আছিল সো তেও স্ট্ৰেছ কৰিছিল যাতে ইন্ডিভিজুয়াল এক্সপেৰিয়েন্সও হওক নিজৰ ইন্ডিভিজুয়াল গ্ৰোথও হওক আৰু ক্ৰিয়েটিভ এক্সপ্ৰেশন হওক ওকে ক্ৰিয়েটিভ আমাৰ ক্ৰিয়েটিভিটি যাতে আমি এক্সপ্ৰেছ কৰো অলৰাইট Gandhi was against Western education. So difference to ami samde. Gandhi ji mane Western education ok iman favor kora nasil. Okay? Western mane ki bahira. West of prahe Britishor mane ki Britain or English language hikai je. British education ba Britishor cultures tahator mane ki tahator philosophy morals eblak mane Britisher ji notun science technology kiba kibi mane superficially bostu bilak jite low anisil education or bikhoy to Gandhi ji hetu bostu mane favor kora nasil western education to favor kora nasil okay which he saw as a tool of colonial domination eto very important hoy eto he was very right ki mane more opinion mote he was very right of course because colonial domination jitia mane british beleg jaga jai pele colony nisna bonale africa jai pele bonale australia bonale amar india ta hi bonaise to mane ki teolokor nijor jeneke machine made fabrics lo anisil machine made of technology lo anisil titia ki hoisile titia amar manur junbila bharotiya manu hok beleg manu nijor hator kamedi junbila aye bridhi korisil he sources bilake nuwa hoisil because machinery tatke bahut kom price ot bostu bilak paisile manu bilake titia machine made kis mane kinisile titia ki hoy amar junbila yar manu bilakor nijor income source to khatam hoi jay aru sob phalor pura effect hoy আমি যেটা হাতে দি কিবা এটা বস্তু এটা বনাও তাতে আমাৰ এনার্জি এটা দিও হয় না তাত আমাৰ নিজৰ কামৰ
কামৰ মানে এটা হেৰিও থাকে এনাৰ্জি এটা থাকে আমাৰ এফৰ্টও থাকে আৰু তাৰ এটা হেতু ভ্যালু এটা বেলেগ আৰু মেচিনৰ যোনটো আমি কাম কৰো মেচিনেদি যোনটো বনাও তাৰ ভ্যালু বেলেগ তাৰ ইমান স্পিৰিচুৱেল এসেন্স নাথাকে এটা ওয়ার্ড আছে এসেন্স নিজৰ হাতেদি কৰা কামটোত এটা এসেন্স আছে আমাৰ নিজৰ ভিতৰৰ পৰা এটা এসেন্স আহে এসেন্স এটা মানে বনি যায় কিন্তু মেচিনৰ কোনো এসেন্স নাই আমি যি কাম কৰো তাত আমাৰ এনাৰ্জিটো আমি পুট কৰো কিন্তু মেচিনটো তো নন লিভিং বিং তাহাতৰ একো এনাৰ্জি নাই সো হে এসেন্সটো মিসিং হয় হে কাৰণে Gandhiji was against Western education, which he saw as a tool of colonial domination. So, teo saisile ki Western education opor jodi ami tahator hisabe ami soli thaku tenahole manu bilak mane ki tari he bilak tahator ways bilake di eta tool hisabe use koribo jate aku dominate koribo pare already dominate korise aru jate dominate koribo pare colonial domination tahate borhai thakibo pare hetu karone hehoto ways bilak Gandhiji bhal poa nasil okay and wanted to use Swadeshi মানে indigenous services and products আৰু তেওঁলোকৰ যোনবিলাক products আছিলে westৰ পৰা machine made কিবা কিবি তো হেবিলাক বস্তু তেওঁ মানে ইচ্ছা ভাল পোৱা নাছিল ৰিজেক্ট কৰিছিল তেওঁ বিচাৰিছিল যাতে মানুহবিলাকে স্বদেশী মানে ইয়াৰে আমাৰ দেশৰে হাতেদি বনোৱা indigenous products আৰু services বিলাক আমি ইউজ কৰো ওকে এটো ক্লিয়াৰ তাৰপিছত on the other hand Tagore wanted to combine western education with Indian traditions to Tagore ki bisarisil ki western education hok Tagore kisman bostu mane western education mane man against nasile because he believed in complete freedom teo bissak korisil ki purno swaraj mane purno mane mukto bhabe ami sob jate mane sob jate ami free to choose anything hoy na noy teo mane bhabisil ki ami jate free ho jate ami ji mon ja ami choose koro paro so eta freedom mindsetor পৰা free mindsetor পৰা তেওঁ ভাবিছিল কি western education মানে বাহিৰৰ যোনবিলাক হয় westৰ যোনবিলাক শিক্ষা হয় আৰু আমাৰ ইণ্ডিয়াৰ যোনটো সংস্কৃতি সেই দুইতে মিক্স কৰি পেলে আমি আগবাঢ়িব পাৰিম পঢ়িব পাৰিম তাৰ বিষয় হা and appreciated the value of western science and technology আৰু western science যদিও মানে আমাৰ তাহাতে টুল হিচাপে ইউজ কৰিছিলে কি মানে ডমিনেট কৰিব কাৰণে ষ্টিল Tagore ভাবিছিল এবলাক এটা তো ইনোভেশন হয় এটা টেকনলজি হয় এটো ভাল কামত আমি ইউজ কৰিব পাৰো ৰাইট তো হে কাৰণে তেওঁ এপ্ৰিশিয়েট কৰিছিল তেওঁ মানে প্ৰশংসা কৰিছিল বা ইটস গুড মানে এই টেকনলজি বিলাক ভাল হয় আৰু ওয়েস্টাৰ্ণ সায়েন্সৰ এটা পটেনশিয়াল আছে এটা টেকনলজি পটেনশিয়াল এটা আছে মানে নিজৰ ভাল হিচাপত ইউজ কৰা সো হেতু বস্তু তেওঁ এপ্ৰিশিয়েট কৰিছিল ওকে গান্ধী এম টু এডুকেট দ্য মাসেস গান্ধীজি বিচাৰিছিল কি সব মানুহে যেনেকৈ আমি শিকিলো আগৰ স্লাইডত কি সব মানুহ একেলগে আহি পেলে সব কাষ্ট আছে একো নাই সব মানুহ একেলগে আহি কাম কৰিব শিকিব সো সব মানুহ মানে মাস ওকে হি aim to educate the mass ta mane sob manu jate teo শিক্ষা প্ৰদান কৰিব পাৰে আৰু হেতু গান্ধীজিৰ aim আছিল and eradicate casteism আৰু কোনো casteism ৰাখা intention নাছিলে গান্ধীজিৰ while Tagore sought to produce saints কিন্তু Tagore বিচাৰিছিল কি saints produce কৰা and self realized individual okay তো Tagore ji বিচাৰিছিল কি আমি এনেকুৱা free mindedly আমি worldৰ যিকোনো জায়গা যিকোনো বস্তু আমি approach কৰো যাতে আমি নিজৰ এটা freedom থাকে নিজৰ এটা স্বাধীনতা থাকে আমি ভাবিবৰ কাৰণে ভাব চিন্তা কৰিবৰ কাৰণে পিক কৰিবৰ কাৰণে চুজ কৰিবৰ কাৰণে নিজৰ কাৰণে কি ভাল হয় তো মানে যেতিয়া এটা বস্তু জানিব যোনটো self realization হয় self realization যোনটো এটা হয় liberation যোনটো কমুক্ত নিৰ্ভনা যোনটো এটা কনসেপ্ট হয় সেই বস্তুটো সদায় মানে এটা freedom থাকিলেহে মানে হেতু বস্তু মানে আমি হেতু বস্তু হে কনসেপ্টটো আমি বস্তু বুজিব পাৰো বা হে ষ্টেজলৈ আমি যাব পাৰো হে কাৰণে আমাৰ যোন ৰবীন্দ্ৰনাথ টেগৰ হয় তেওঁ বুজি পাইছিল কি মানে ফ্ৰীডম অফ থট এণ্ড এক্সপ্ৰেছন থাকিব লাগে ফ্ৰীডম টু চুজ এনিথিং থাকিব লাগে আৰু তেতিয়া কি হ'ব যোনবিলাক মানুহৰ কেপাসিটি আছে পটেনশিয়াল আছে বা ইচ্ছা আছে তেওঁলোকে হাইয়েষ্ট ষ্টেট অফ এক্সিষ্টেন্স হাইয়েষ্ট ষ্টেট অফ বিঙলৈ তেওঁ এসেন্ড কৰিব পাৰে মানে তেওঁ সেন্ট হ'ব পাৰে আৰু সেলফ ৰিয়েলাইজড হ'ব পাৰে মানে নিজকে মানে বিচাৰি পোৱাটো সেলফ ৰিয়েলাইজ মানে মুক্ত হোৱাটো এনলাইটেন্ড হোৱাটো অৱেকেন্ড হোৱাটো তেওঁ হেনেকুৱা টাইপৰ ইন্ডিভিজুৱেলছ তেওঁ মানে বিচাৰি উলাব বিচাৰিছিল ওকে তেওঁ হেনেকুৱা টাইপৰ ইন্ডিভিজুৱেলছ মানে হেনুকা টাইপৰ ইন্ডিভিজুৱেল পটেনশিয়াল ইন্ডিভিজুৱেলছ বিলাকৰ লগত কাম কৰিব বিচাৰিছিল বা এনকাৰেজ কৰিছিল অলৰাইট সো মেইন ইয়াতে কিৱৰ্ড টু সাম গান্ধীজি মাস সব মানুহৰ ওপৰত একেলগে ফোকাস কৰিছিল সমানে কিন্তু
Tagore was selective. Tagore মানে চেষ্টা কৰিছিল যাতে চেঞ্জ প্ৰডিউস কৰিব পাৰে আৰু সেলফ ৰিয়েলাইজ ইন্ডিভিজুৱেলস বিচাৰি উলাব পাৰে হেখিনি ফ্ৰীডম দি পালে অলৰাইট নেক্সট Mahatma Gandhi and Rabindranath Tagore's approach towards nationalism alright so Mahatma Gandhi itia aru Tagore nationalismor ki approach hoy etu sam alright so non violence first to hol Mahatma Gandhi sam moi jane ki ami agor slide e pori asilo non violence truth hoy na nohoy so non violence to sound Gandhi's nationalism was centered on non violence so ki asile non violence asil truth asil aru ki asil eta point Our self-discipline asil, no? Truth, non-violence and self-discipline. Truth, hoitto, non-violence, aru self-discipline. Non-violence. Gandhi's nationalism, Gandhiji juntu nationalism hoy, mane nijor dekhor proti juntu bhab dhorna hoy, feelings hoy, okay? Was centered on non-violence. Teo মানে হিংসা অহিংসাৰ ওপৰত অহিংসা পৰম ধৰ্ম হয়নে অহিংসা পৰম ধৰ্ম ওপৰত বিশ্বাস কৰিছিল তেওঁ হিংসা হিচাপত হিংসা কৰিবলৈ কিবা কাম কৰাটো হেতু ওপৰত তেওঁ বিশ্বাস নকৰিছিল সো নন ভায়োলেন্স আৰু সত্যগ্ৰহ মানে ট্ৰুথ সত্যৰ ওপৰত আৰু অহিংসাৰ ওপৰত তেওঁ বিশ্বাস কৰি পেলাই তেওঁ নিজৰ নেশনালিজম প্ৰিন্সিপলছ বিলাক নেশনালিজম ভিজন বিলাক তেওঁ শেপ কৰিছিল advocating for India's independence without resorting to violence তো তেওঁ ভাবিছিলে কি আমি হিংসা নকৰি কেনেকে ইন্ডিয়া আমাৰ দেশে কেনেকে ভাৰত কেনেকে ইন্ডিপেন্ডেন্স পায় স্বাধীনতা পায় হেকাৰণে তেওঁ নন কোঅপাৰেশন মুভমেন্ট কৰিছিল হয়নে মানে ইগনোৰ কৰা হয়তো বয়কট কৰিব দিছিল বস্তুবিলাক কোঅপাৰেট কৰিব মানা কৰিছিল মানুহৰ লগত হেবিলাক বাহিৰা মানুহৰ লগত সো তেওঁ এনেকুৱা ধৰণৰ ওয়েজ বিলাক ডেভেলপ কৰিছিল বেলেগ ধৰণৰ ওয়েজ বিলাক ডেভেলপ কৰিছিল যাতে নন ভায়োলেন্টলি অহিংসা দি পেলে আমি কেনেকে নিজৰ স্বাধীনতাটো আমি ঘুৰাই লব পাৰো ওকে Gandhi believed that non-violence was the most effective. Teo believe korisil, teo bhabdhorna asil ki non-violence to hoy sobotse effective way to achieve Indian independence. Sobotse mane kamila mane sobotse kam koribo kahe rasta sobotse besi kam koribo jodi ami jodi non-violent hoy pele jodi ami ohinkha loi pele jodi আমি আমাৰ ইন্ডিপেন্ডেন্স স্ট্ৰাগল টু আমি ফাইট কৰো তেতিয়া সবতছে হুনকালে সবতছে ইজিলি আমি মানে ইফেক্টিভলি আমি নিজৰ স্ট্ৰাগল ফ্ৰীডম স্ট্ৰাগল টু আমি জিকিম হেতু তেও ভাবিছিল হা তেও ভাবিছিলে কি অহিংসা থ্ৰেডি আমি ইন্ডিয়ান আমাৰ ভাৰতীয় স্বাধীনতাটো আমি বহুত ইফেক্টিভলি পাম ইজিলি পাম ঠিক আছে হি লেড সেভারাল মাস মুভমেন্টস সো তেও মানে বহুতখিনি মাস মুভমেন্টস তেও মানে লঞ্চ কৰিছিল যেনেকে নন কোঅপাৰেশন মুভমেন্ট আৰু কুইট ইন্ডিয়া মুভমেন্ট ঠিক আছে এটো বিষয় আপোনালোকে চাগে হিষ্ট্ৰি সেশনত পঢ়িছে নন কোঅপাৰেশন মুভমেন্ট কাৰলত কোঅপাৰেট নকৰে হা হেতু মুভমেন্ট আৰু কুইট ইন্ডিয়া মুভমেন্ট তেও মানে লঞ্চ কৰিছিল ইনক্লুসিভ সো ফাৰ্স্ট পইণ্ট আপোনালোকে চাব কিৱৰ্ড টু মেইনছত যেতি আপোনালোকে লিখিব অন নেশনালিজম বডিত তেতিয়া আপোনালোকে নন ভায়োলেন্স টু ফাৰ্স্ট পইণ্ট হিচাপে আপুনি লিখিব এক্সপেন্ড কৰিব পাৰলো তাৰছত ইনক্লুসিভ ওকে ইনক্লুসিভ Gandhi emphasized the inclusion of all sections of society. Jane ki ami pohi asilu ki sob sections of society jate ekelage ahe kuno differentiation nai kuno bhag batara nai kuno casteism nai hoine noy kuno mane ki heri toy upper caste moi lower caste eblak bhab chinta nai sob manu jate ahi jay include korisil ha including the marginalized mane ekkebar poverty ekke dukhiya untouchable manu bilak ha jok manhe মানে হেতক মানে সাইড কৰি ৰাখিছিল হে সেকশনক কিন্তু হেবিলাক মানুহকো ইনক্লুড কৰিছিল ওকে ইণ্ডিয়ান ন্যাশনালিষ্ট মুভমেন্টত যোনটো আমাৰ দেশৰ যোনটো মানে স্বাধীনতা স্ট্ৰাগলত যোনটো ন্যাশনালিষ্ট মুভমেন্ট হৈ আছিল চেষ্টা কৰিছিল যোনখিনি সময়ত তেওঁলোকে নিজৰ স্বাধীনতা ল'ব কাৰণে হে মুভমেন্টৰ সময়ত সব সেকশন অফ সোসাইটিক ইনক্লুড কৰিছিল ইনক্লুডিং দা মাৰ্জিনালাইজ ইনক্লুডিং দোজ পিপল হেবিলাক মানুহকো ইনক্লুড কৰিছিল হেবিলাক মানুহকো আকোৱালি লৈছিল যোনবিলাক মানুহ মানে আনটাচেবল আছিল বা হেতক দুখিয়া আছিল হেতক আনকি মানে সোৱাসুই নকৰিছিল মানে হা আৰু বহুত দুখী আছিল হেবিলাক সবকে আকোৱালি লৈছে যাতে সবে একেলগে আহি তেওঁলোকে ন্যাশনাল মুভমেন্টটো পাৰ্টিসিপেট কৰিব পাৰে ফৰ গ্ৰেটাৰ মাস পাৰ্টিসিপেশন অফ কোৰ্স এটা অবজেক্টিভ আছিল দেই এটো এটা অবজেক্টিভ আছিল ওকে এটো এটা অবজেক্টিভ আছিল তেও বুজি পাইছিল কি ইউনিটিত
মানে একেলগে থাকিলে যে কিমান মানুহৰ এটা ষ্ট্ৰেংথ বাঢ়ে এটা শক্তি বাঢ়ি যায় কয় নহয় ইউনাইটেড উই ষ্টেণ্ড ৰাইট এণ্ড ডিভাইডেড উই ফল সেইটো বস্তু গান্ধীজীয়ে বহুত ভালকৈ বুজিছিল একেলগে আমি থাকিলে আমি একেলগে আমি থাকিলে আমি বহুতখিনি ষ্ট্ৰং হ'ব পাৰোঁ যদি আমি বেলেগ বেলেগ হৈ যাওঁ তেনে আমি বহুত উইক হৈ যাম হয়নে নহয় সেইটো বস্তু তেওঁ বুজি পাইছিল আৰু এটা কোট আছিলে if you want to go fast go alone if you want to go far go together so এই কোটটো ধ্যান ৰাখি পেলাই আপোনালোকে বস্তুটো কনসেপ্টটো বুজিব পাৰে এই গান্ধীজীয়ে এই কোটটো বুজি পাইছিল ওকে so for greater mass participation he promoted Hindu Muslim unity যাতে সবে একেলগে আহি পেলাই পাৰ্টিসিপেট কৰে মুভমেন্টস বিলাকত সবে একেলগে আহি পেলাই পাৰ্টিসিপেট কৰে কোনো থাকি যাব আমি কিছুমানে কৰিম কিছুমানে হেবিলাক বস্তু ভাল নাপাইছিল আৰু তেওঁ জানিছিল কি ফ্ৰীডম ষ্ট্ৰাগলৰ কাৰণে সব মানে একেলগে আহাটো বহুত ইম্পৰ্টেন্ট হয় বহুত গুৰুত্বপূৰ্ণ হয় এই কাৰণে যাতে সবে মাস পাৰ্টিসিপেশন হয় তেওঁ হিন্দু মুসলিম একেলগে লৈ আনিছিল হিন্দু মুসলিম কমিউনিটিক একেলগে লৈ আনিছিল এণ্ড আপলিফমেন্ট অফ দলিতস আৰু দলিতসকো তেওঁ আপলিফ্ট কৰিছিল তেওঁ মানে এনকাৰেজ কৰিছিল তেওঁ দলিতসৰ যদি কন্ডিশনস বিলাক ভাল হয় হেতু তেওঁ চেষ্টা কৰিছিল থ্ৰু দ্য কনস্ট্ৰাকটিভ প্ৰগ্ৰাম ওকে যোনবিলাক প্ৰগ্ৰামছ আছিল দলিতস বিলাকো যাতে এনকাৰেজড হয় ইনক্লুডেড হয় হিন্দু মুসলিম কমিউনিটিও যাতে একেলগে হয় সব মানুহ যাতে একেলগে আহি পেলাই আমাৰ মাস মুভমেন্টস বিলাক তাহাঁতে যাতে পাৰ্টিসিপেট কৰি পেলাই তেওঁলোকে আগবঢ়াই লৈ যায় ওকে সো হেতু ভাৱ ধাৰণা আছিল আৰু চিন্তা আছিল মহাত্মা গান্ধীৰ ৰবীন্দ্ৰনাথ টেগোৰ কি আছিলে humanistic approach so humanistic word to ki hoy ha moi apna likhi diu humanistic mane focuses on man ta mane humanism to jodi eta humanism bole eta word ase eto jodi moi ekebe simple ke bujao mo olop nijo understanding ot moi koisu mane eta philosophy hoy jot আমি বুজু কি মানুহ এজনে নিজকে ডেভেলপ কৰিব কাৰণে নিজকে মানে ক্যাৰেক্টাৰ বিল্ড কৰিব কাৰণে বা নিজকে সেলফ ৰিয়েলাইজ নিজৰ মুক্তি ৰাস্তা বিচাৰিব কাৰণে আমি মানে কোনো অথৰিটি নালাগে আমি নিজে কেপেবল হয় নিজকে ডেভেলপ কৰি নিজে বুজি পেলে নিজকে সেলফ ৰিয়েলাইজ কৰা বা নিজকে এটা ইন্ডিভিজুৱেল বনোৱা ঠিক আছে সো হিউম্যানিষ্ট মানে মানুহটো ওপৰত ফোকাস কৰে তাৰ ওপৰত কিবা অথৰিটি আছে কিবা আছে হেবিলাক ফোকাস নকৰে ওকে মানুহটো কেনেকৈ নিজৰ চেষ্টাত নিজৰ তাৰ ওপৰ ফোকাস কৰি তাক ডেভেলপ কৰি মানুহটোক ডেভেলপ কৰি তাৰ পৰা পটেনশিয়ালটো কেনেকৈ তাৰ বুজিব পাৰি তাৰ পটেনশিয়ালটো কেনেকৈ উলাই আহে ফুটি আহে হেতু ওপৰত তেওঁ বিলিভ কৰিছিল মানুহটোৰ ওপৰত ফোকাস কৰিছিল ওকে তো ফোকাসেস অন দ্য ম্যান ফোকাসেস অন সেলফ অলৰাইট সো এটো মোৰ আন্ডাৰষ্টেণ্ডিং হয় এবাউট হিউম্যানিজম আপোনালোকে গুগলত চেক কৰিব পাৰে ফৰ এ ফাৰ্দাৰ আন্ডাৰষ্টেণ্ডিং অফ দ্য কনসেপ্ট ওকে সো হিউম্যানিস্টিক এপ্ৰোচ আছিল ৰবীন্দ্ৰনাথ টেগোৰ's approach to nationalism was more cosmopolitan আমিতো পঢ়িছোৱে তেওঁ বিশ্ব ভাৰত আৰু বা বিশ্ব মানে গুটে দুনিয়াখন যাতে একেলগে সবে আহি ইন্টিগ্ৰেট হয় একেলগে কালচাৰ বিলাক ইন্টিগ্ৰেট হয় সবৰে যাতে কালচাৰস আমি বুজু আন্ডাৰষ্টেণ্ডিং বিলাক আমাৰ হয় সব ধৰণৰ মানে বস্তু বিলাক আমি যদি পিস আউট কৰি বুজিব পাৰো হেতু তেওঁ এনকাৰেজ কৰিছিল ওকে সো ন্যাশনালিজম ওয়াজ মোর কসমোপলিটান ইউনিভার্সাল মানে ঠিক আছে এন্ড হিউম্যানিস্টিক মানে দুনিয়া আমি নিজৰ ওপৰত কথা কি আমি কি আমাৰ হেখিনি স্বাধীনতা থাকিব লাগিব কি আমি কি পিক আউট কৰি আমি কি চুজ কৰো কি শিকিব বিচাৰো কি শিকিব নিবিচাৰো দুনিয়াখন মানে হিতেও ভাবিছিল কি দুনিয়াখন এটা মাটি হয় এটা ল্যান্ড হয় তাৰ পৰা আমি যতে যাও জি শিকু জি নিকো তো নিজৰ কথা সো এই কাৰণে মানুহটোৰ ওপৰত ফোকাস কৰিছিল আৰু ফোকাস কৰিছিল পুৰা দুনিয়াখনৰ ওপৰত পুৰা কসমোপলিটান পুতে হোল ওয়ার্ল্ডৰ ওপৰত ঠিক আছে সো ন্যাশনালিজমৰ ওপৰত যোনটো তেওঁ ভাৱ ধাৰণা আছিল হেতু কসমোপলিটান আছিল আৰু হিউম্যানিস্টিক আছিল ওকে হেতু যোনটো ন্যাশনালিজমৰ ওপৰত তেওঁ চিন্তা কৰিছিল হেতু গুতে দুনিয়াখনৰ ওপৰত কি শিকিব পাৰো হেতু ভাবি পেলে আৰু মানুহে নিজকে ডেভেলপ কৰি কি কৰিব পাৰে হেতু চিন্তা কৰি পেলে তেওঁ এপ্ৰোচটো ফৰ্ম কৰিছিল ওকে হি ক্ৰিটিসাইজ ন্যাৰো ন্যাশনালিজম এটো চাব এইবিলাক পইণ্ট চাব দে ইম্পৰ্টেন্ট হয় তেওঁ ক্ৰিটিসাইজ কৰিছিল কি ক্ৰিটিসাইজ কৰিছিল ন্যাৰো ন্যাশনালিজম তেওঁ মানে ক্ৰিটিসাইজ কৰিছিল মানে তেওঁ মানে হি ওয়াজ স্কেপটিক ওকে এবাউট ন্যাৰো ন্যাশনালিজম তেওঁ ভাবিছিল কি অকল যদি মই মোৰ দেশ এনেকুৱা কৰি থাকো তেনেহলে কি হ'ব কি শিকিব পাৰিম কি আমাৰ মাইন্ডটো কেনেকৈ ডেভেলপ হ'ব আমাৰ
আমাৰ ফ্ৰীডম মানে আমাৰ স্বাধীনতাটো কি থাকিব হয় নাই আমাৰ ইণ্ডিপেণ্ডেন্সটো কি থাকিব হেতু কাৰণে আমাৰ ফ্ৰীডমটো কি থাকিব হে কাৰণে তেওঁ ক্ৰিটিসাইজ কৰিছিল নেৰো ন্যাশনালিজম ঠিক আছে আৰু মই কিছুমান কিৱৰ্ডছ দিছো ৰব এক মিনিট ৰব হা Sorry, Robo. Okay, narrow nationalism. He criticized narrow nationalism. Ha, to okol mane nijor eta particular groupot thaka ba particular jagat thaki pele okol hetu jagate emphasize koi thaka to por teo man interest nasil teo hetuk support kora nasile ha to criticize korisil which he believed could lead to intolerance and chauvinism. Okay, intolerance and chauvinism মানে কি ভাবিছিলে কি বেছি নেৰলি বস্তুবিলাক ভাবিলে আমি বেলেগ বস্তু যোনলা বেলেগ যদি কি ভাল বস্তু আহে বা যিকোনো বস্তু আহে বাহিৰা বস্তুৰ ওপৰত বেছি আমি মানে টলাৰেট কৰিব নোৱাৰিম আমি মানে বস্তুবিলাক মানে ডাইৰেক্ট ৰিজেক্ট কৰি দিম হা বাহিৰৰ কিবা যদি আইডিয়াজ আহে কিবা ভাল হওক বেয়া হওক কিবা যদি আইডিয়াজ আহে আমি তাৰ বিষয়ে আমি শুনিব নিবিচাৰিম ডাইৰেক্ট ৰিজেক্ট কৰি দিম হা তো হেতু বস্তু তেওঁ ভাবিছিল আৰু তেওঁ চৌভিনিজম তেওঁ ভাবিছিলে কি যোনটো নেৰো ন্যাশনালিজম হয় যোনবিলাক মানুহে অকল নিজৰ জায়গা নিজৰ কিবা হেনেকে ভাবি থাকে তেনেহলে তাহাতে মানে ইনটলাৰেন্ট হ'ব পাৰে আৰু ভাবিছিলে কি মানে বেছি এক্সট্ৰিম মানে নিজৰ এনেকুৱা ভাব ধৰণত তেওঁলোকে হেনুকা মানুহ হেনুকা টাইপৰ মেন্টালিটি হৈ যাব বুলি ভাবিছিল হা চৌভিনিজম মানে এক্সট্ৰিমলি নিজৰ বিষয়ে ভাবি থাকা নিজৰ দেশৰ কথা নিজৰ আইডিয়াজৰ কথা নিজৰ হেৰি কথা হেতু মানে এক্সট্ৰিম মানে হেতু মানে কি হেতু মানে বেলেগ বস্তু একসেপ্ট অলপো কৰিব নিবিচাৰে হা তো তেওঁ ভাবিছিলে কি নেৰো ন্যাশনালিজম বেলেগ ধৰণৰ হয় ন্যাশনালিজম এনেকো হয় কি সব বস্তু আমি ভালকে বুজি চিন্তি পেলে আমি যদি নিজে চুজ কৰো হেতুকো ন্যাশনালিজম হয় কাৰণ আমি নিজৰ ডেভেলপমেন্টৰ ওপৰতো ফোকাস কৰিছো হেতু থ্ৰু একসেপ্টিং অর থ্ৰু আন্ডাৰস্ট্যান্ডিং ডিফারেন্ট থিংস we are also contributing to the development of the self only okay তো ভাবিছিলে কি যদি অকল নিজৰ বাউন্ডাৰি এটা বনাই পেলে ষ্ট্ৰং বাউন্ডাৰি এটা বনাই পেলে তাতে বহি থাকো তেনেহলে হেতু বস্তু ইনটলাৰেন্স আৰু চৌভিনিজম কন্ট্ৰিবিউট কৰিব হেতু মানে হেৰি কৰিব ৰাইজ আপ কৰিব okay his contribution to nationalism is reflected in his composition so তেওঁৰ যোনটো ন্যাশনালিজমৰ ওপৰত তেওঁৰ যোনখিনি ভাব আছে মানে দেশ ভক্তিৰ ওপৰত যি ভাব আছে এটা তেওঁৰ নিজৰ কম্পোজিশন যোনবিলাক তেওঁ লিখিছিল পোয়েম লিখিছিল কবিতা লিখিছিল হেবিলাকত তেতে ৰিফ্লেক্ট কৰিছে অফ ন্যাশনাল এন্থেমস ফৰ both India and Bangladesh ইণ্ডিয়া আৰু বাংলাদেশৰ জনগণ মন যোনটো ইণ্ডিয়াৰ হয় তাতে তেওঁ অলৰেডি তেওঁৰ নিজৰ ন্যাশনালিজম তেওঁৰ পেট্ৰিয়টিজম তেওঁ অলৰেডি এক্সপ্ৰেছ কৰিছে ওকে তেওঁৰ দেশ ভক্তিটো অলৰেডি তেওঁ প্ৰকাশ পেলাইছে নিজৰ ভাব চিন্তাটো ওকে আমাৰ যোনটো ন্যাশনাল এন্থেমত জনগণ মন আৰু বাংলাদেশৰ আৰু এটা তেওঁ পোয়েম এটা লিখিছিলে আপোনালোকে চাব ইচ্ছা কৰিব পাৰে বহুত ধুনীয়া পোয়েম হয় পোয়েমটোৰ নাম হ'ল পোয়েমটোৰ নাম হ'ল Where the Mind is Without Fear okay so poem to enukwa asil where the mind is without fear and the head is held high where knowledge is free where the kiba enukwa type asile ha where the kiba enukwa type asile ha so hetu man monot nai so ei poem to birat dhunia poem hoy to hetu Rabindranath Tagore mane composition hoy so teo mane understanding ki asile regarding the humanistic and cosmopolitan approach he poem to reflect hoise all right so apunalage check out koribo pare next global perspective again the same point global mane ta global perspective rakhisil gute duniyar mane jate sobe sob culture pra hikibo paro eta global perspective rakhisil he believed that nationalism should be inclusive etu sabo points bilak sabo answer likhibo karne inclusive mane soboke include kori pele ar sob mane ki sob dekhor cultures include kori should be inclusive and should respect the diversity of cultures jate ami teo bhabisil amar jontu nationalism hoy teo jontu nationalism teo bhab dhorno asil teo bhabisil ki enuka dhornor hobo lage amar desh bhaktik to enuka hobo lage jate sob cultures bilak ami include koru aru ami সম্মান koru ki beleg jagat kiman beleg dhornor cultures poa jay diversity of cultures ami dekha
দেখা পাওঁ এণ্ড ৰিলিজিয়নছ আৰু বেলেগ বেলেগ ধৰণৰ ৰিলিজিয়নো আছে বেলেগ বেলেগ ধৰণৰ ধৰ্ম আছে টেগাৰ্ছ ইণ্টাৰনেশ্যনেলিষ্ট পাৰ্সপেক্টিভ এডভোকেটেড গ্লোবাল কোঅপাৰেশ্যন এণ্ড আণ্ডাৰষ্টেণ্ডিং যোনটো আজিকালি হৈ আছে ইন আ ভেৰি শ্যালো ৱে গ্লোবেলাইজেশ্যন হয় নাই চ' তেওঁৰ ইণ্টাৰনেশ্যনেলিষ্ট যোনটো পাৰ্সপেক্টিভ হয় গোটেই দুনিয়াখন লৈ পেলাই যোনটো তেওঁৰ ভাৱধাৰণা হয় সেইটোত মানে কি এডভোকেট কৰিছিল সেইটো মানে কি মানে স্পষ্ট কৰি দেখাইছিল গ্লোবাল কোঅপাৰেশ্যন যাতে দুনিয়াখনে সবে এটো জাগাৰ লগত কোঅপাৰেট কৰে এটো দেশৰ লগত সবে কোঅপাৰেট কৰে আৰু এটো দেখক আৰু এটো কালচাৰক সাথে সবে বুজি পায় ওকে বুজি পালে আপোনালোকে বুজি পাইছে যদি কমেন্ট কৰিব ক্লাছটো ভাল লাগিছে যদি কমেন্ট কৰিব আৰু ক'ব কেনেকুৱা লাগিছে ক্লাছটো আৰু শেয়াৰ কৰি দিব প্লিজ Okay, thank you Bornali Chaudhary thank you ma'am thank you so much ma'am okay next whole summary এতিয়া আমি যেনেকে এডুকেশন ওপৰত সামাৰিটো শিকিছিলো হয় নে অলপ আপোনালোকৰ বেনিফিটৰ কাৰণে মই অলপ সামাৰিটো দি দিছো হা যদিও আজি ক্লাছটো অলপ টাইম কনজিউমিং হৈছে মই ভালকে বুজাব চেষ্টা কৰিছো যাতে আপোনালোকে এবাৰত বুজি পায় অলৰাইট সামাৰিটো চাও Gandhi's approach to nationalism advocated for a united India and opposed the partition. Okay? Their approach to ki asile he advocated for united India jate gute India khon amar gute Bharat eklog hoi jay. Beleg dunia nohoy. Bharator bahiror koa nai amar Bharator bhitor kotha koise. Gute Bharat jate eklog hoi jay aru partition to oppose korisil. Believed in non-violence. Ami hikisilu ei key points bilak sabo apunalage heneke body যেতিয়া আপোনালোকে পয়েন্টস লিখিব হেতু আপোনালোকে তাৰ ওপৰ লিখিব কি পয়েন্টস বিলাক ওপৰ অলৰাইট বিলিভড ইন নন ভায়োলেন্স তেওঁ অহিংসা পৰম ধৰ্ম এটোৰ ওপৰত বিলিভ কৰিছিল অহিংসা ওপৰত বিলিভ কৰিছিল বিশ্বাস কৰিছিল আৰু পিসফুল ৰেজিস্টেন্স মানে কোনো হিংসা নোহোৱাকে কেনেকে নিজৰ ৰেজিস্টেন্স কেনেকে নিজৰ মানে নিজৰ বেয়া পোৱাটো এক্সপ্ৰেছ কৰিব পাৰে যাতে এক্সপ্ৰেছ কৰো কি আপোনালোকক আমি নিবিচাৰো ব্ৰিটিছৰ ওচৰত এক্সপ্ৰেছ কৰিব পাৰে কি আপোনালোকক আমি নিবিচাৰো কিন্তু বহুত শান্তি মনেৰে যাতে আমি এক্সপ্ৰেছ কৰিব পাৰো হেতু তেওঁ মানে এমফাসাইজ কৰিছিল তেওঁ হেতু ওপৰত মানে হেৰি কৰিছিল বিশ্বাস কৰিছিল ওকে সো বিলিভড ইন নন ভায়োলেন্স এণ্ড পাৱাৰফুল ৰেজিস্টেন্স হি বিলিভড ইন non-violence, ohimsa, aru peaceful resistance, okay, as a means to achieve independence. Tiob kiki bissak korisil number 1 to ohimsa, hone ahimsa, non-violence, aru eta hol peaceful, mane thanda monere, shanti monere, jate kuno hingsa nokori pele, ami jate nijor স্বাধীনতা আমি ঘুৰাই পাও সো এই দুটা সব আপুনি ৰিলেটেড হয় এই দুটা টার্ম ৰিলেটেড হয় আমি শান্তি আমি যেতিয়া হিংসা নকৰিম তেতিয়াটো শান্তি মনেৰে আমি নিজৰ ৰিটেলিয়েশনটো দেখাম ন সো এই দুটা টার্ম ৰিলেটেড হয় ওকে Tagore's approach to nationalism based on ancient Indian philosophy so Tagore এটো সবতে বহুত ইন্টারেস্টিং হয় আমি এটা বহুত ইন্টারেস্টিং পয়েন্টত আহিছো Tagore nationalism to কেনেকৈ approach কৰিছিল দেশ ভক্তি দেশৰ কাৰণে চিন্তা দেশৰ বিষয় ভিজন হয় না নহয় হেতু তেওঁ কি কেনেকৈ চিন্তা কৰিছিল দেশৰ বিষয় কি চিন্তা কৰিছিল দেশৰ ভাৱটো কেনেকুৱা হ'ব লাগে তেওঁৰ approachটো এনেকুৱা আছিল based on ancient Indian philosophy their approach to আমাৰ পৌৰাণিক ভাৰতীয়ৰ যোনটো philosophy হয় চিন্তা হয় থিংকিং প্ৰসেস হয় হেতুৰ ওপৰত তেওঁৰ ভাৱ চিন্তাটো বেস্ট আছিল হেতুৰ ওপৰত হেনুকা ধৰণৰ ভাৱ চিন্তাও টেগৰে ৰাখিছিল পৌৰাণিক দিনৰ যোনটো আমাৰ পৌৰাণিক ভাৰতীয়ৰ যোনটো থিংকিং ফিলসফি আছিল থট প্ৰসেস আছিল ওকে হেতুৰ ওপৰত টেগৰৰো ভাৱ ধাৰণা তেওঁ ৰাখিছিল হেনুকা ধৰণৰ সেম ভাৱ ধাৰণা ৰাখিছিল সিমিলাৰ accepting the world as a singleness আগৰ দিনতো এবিলাক দেখ সেক এটো মানে আমাৰ যেতিয়া যিমান সময় গৈ আছে বেলেগ আমাৰ যিবিলাক ল্যান্ড ফৰ্ম হয় গুটে পৃথিৱী ওয়ান আৰ্থ বুলি কয় না আৰ্থটো এটাই হয় পৃথিৱীটো এটাই হয় পিছতে যেতিয়া লাহে এবিলাক মানে হেৰি আহিছিল ব্ৰিটিছ আহিছে কিবা আহিছে বা তাৰ আগতো মানে আগতে যেতিয়া আমি আগৰ যোনবিলাক আমি পঢ়িছিলো মহাভাৰত ৰামায়ণৰ তো আমি কি বুলি কয় আৰ্যব্ৰত
আৰ্যব্ৰত বুলি কয় না আৰ্যব্ৰত মানে কি বহুত ডাঙৰ জাগা তো এক্স্যাক্টলি যেতিয়া সত্য যুগলৈও যদি আমি ভাবো তেতিয়া এক্স্যাক্টলি একো ডিফাৰেন্স নাছিলে কি এটো ইন্ডিয়া এটো USA বা এটো ব্ৰিটিছ এনেকুৱা টাইপ ৰাছিয়া এনেকুৱা টাইপ ডিফাৰেন্স নাছিলে আগৰ দিনত সব দুনিয়াখন এটাই আছিল জাগাও সব এটা আছিল এনেকুৱা দেশ সেক বিলাক হিচাপত এনশিয়েন্ট ইণ্ডিয়াত হেনেকুৱা দেশৰ ডিফাৰেন্সিয়েশন নাছিল বাউন্ডাৰিজ নাছিলে ওকে তাতে সেপাৰেশন নাছিল সব এটা হোল এটা ল্যান্ড আছিল এটা হোল মাটি আছিল আমাৰ ভূদেৱী বুলি কৈছিল আমাৰ গোটে পৃথিৱীটোক ভূদেৱী বুলি কৈছিল আৰু আমাৰ পিছত আহি পেলাই লাহে লাহে আৰ্যব্ৰত বুলি কয় মানে বহুত ডাঙৰ ল্যান্ড ফৰ্ম এনেকুৱা কান্ট্ৰিজ বিলাক অলপ অলপ জাগা জাগা ডিভিজন এইবিলাক নাছিলে হা তো আগৰ দুনিয়াত যেতিয়া এনশিয়েন্ট সময়ত মানে আপোনাৰ সত্য যুগৰ যদি আমি ধৰো তেতিয়া দুনিয়াখনত এটা সিঙ্গল নেস্ট এটা সিঙ্গল মানে যেনেকে চৰাইৰ যোনটো নেস্ট হয় ন এটা সিঙ্গল এন্টিটি হিচাপে চাইছিল ভূদেৱী মানে না এখন পৃথিৱী হেনেকে আমি চাইছিলো এনেকুৱা ভাগ বটৰা হিচাপত আমি চোৱা নাছিলো সো হেতু বস্তুই চিন্তা কৰি পেলেও টেগৰেও মানে अगेन আকো মানে আজিৰ কালি দিনত তেওঁ আকো বিচাৰিছিল কি আগৰ নিচিনাকৈ আমি ইতিয়াও ভাবো কি এটা পুৰা এখন এটা পুৰা পৃথিৱী হয় ভূদেৱী হয় এখন জগত হয় আমি ইয়াতে ডিফাৰেন্স এটো জায়গা মানে এনেকুৱা টাইপ ডিফাৰেন্স নকৰো হা বাউন্ডাৰিজ এটি ডিফাৰেন্স নকৰো কান্ট্ৰিজ ওয়াইজ এনেকে ডিফাৰেন্স নকৰো হেতু তেও ভাবিছিল ওকে emphasize the importance of broad humanistic concerns over constrained political strategies so teor etu sabo important teo bhabisile ki humanistic concern manutu upor develop korok manutu upor eta manu upor focus korok a political agenda loi pele political jumblak strategies ase nijor selfish motives loi heblakor upor teo mane teo heblakor upor emphasize koro mana korisil ba teo support kora nasil teo koisile ki ejon individualor development to upor focus korok okay so he emphasized the importance of broad humanistic concerns over constrained political strategies all right opposed chauvinistic nationalism chauvinistic মানে মই জানে কলো এক্সট্রিম নিজৰ জায়গা কথা কৈ থাকা নিজৰ বস্তু কথা কৈ থাকা তো হেতু বস্তুতে অপোজ কৰিছিল opposed chauvinistic nationalism and promoted আৰু কি প্ৰমোট কৰিছিল a synthesis of eastern and western ideas তেও বিচাৰিছিলে কি নিজৰ এইবিলাক বাদ দি আমাৰ ইষ্টাৰ্ণ আৰু ওয়েস্টাৰ্ণ জি আছে সব আইডিয়াস লা ইন্টিগ্ৰেট কৰি পেলে আমি হেনেকে আমি approach কৰিম ওকে বস্তুবিলাক সাইড নোট ওকে chauvinistic মানে কি মই লিখিছো এটা সাইড নোট এটা দিছো chauvinism মানে excessive or prejudiced support of one's cause or group বেছি মানে আলগতিয়াল যোনটো নিজৰ গ্ৰুপৰ প্ৰতি সাপোজ হয় এটা প্ৰেজুডাইজ মানে হা মানে যোনটো ইম্পৰ্টেন্ট নহয় হেনুকা ধৰণৰ সাপোৰ্ট যদি দেখাই নিজৰ গ্ৰুপক বা নিজৰ কিবা কাৰণক হেতু chauvinism বুলি কয় অলৰাইট Okay, so last jay apuna lage ta conclusion draw koribo first to ami hikilo introduction second to whole body third to whole conclusion right so moi ta conclusion eni diso yatko apuna lage jodi short koro bisare apuna ko pare koribo pare if the question comes under 150 words all right conclusion to sound Mahatma Gandhi and Rabindranath Tagore had different approaches to education and nationalism of course teon lokor beleg approaches Mahatma Gandhi aru Rabindranath Tagore ki hok loi education aru nationalism loi these differing perspectives enriched India's intellectual and cultural heritage judio beleg perspective hoy tethapiu amar bharator jonti intellectual aru cultural jontu amar sanskriti hoy hetu dhuniya ke gori uthise ha teolokor thinking process to di ami eta direction paisu amar India's intellectual aru cultural heritage and continue to influence the nation today ar itio teoloka ideas bilak itio amar nation amar dekhok influence kori ase reflecting the diversity of thought within the independence movement aru teolokor jun bilak thought process asil hetu reflect korisile kihor kitia reflect korisil during the independence movement okay amar bharatiya jetia struggle independence movement moi teolokor thought process bilak reflect korisil all right so done with question number 1 I hope you guys are satisfied with the answer okay so next question to ami sam hetu hol apunar discuss directive okay directive to moi apunar ek question eta sai asu robo kod gol na he dekho
Okay. Okay, Amita, quickly questions keta sam. Discuss the impact. Question number 2. Okay, discuss that. It was GS paper 1 or hoy. Discuss the impact. Edu sabo. It was a directive hoy. Discuss. A word to sabo. It was tail word. Okay, indicator hoy. Discuss the impact of the post-liberal economy on ethnic identity and communalism. Okay, so question to আমি বুজি চাওঁ আগতে এটো কি কৈছে কি ইম্প্যাক্ট কি হয় কিহৰ ওপৰত কিহৰ ইম্প্যাক্ট মানে কি এটা ইনফ্লুয়েন্স বা তাৰ ৰিজাল্টেন্ট ওকে ইম্প্যাক্ট টু কিহৰ ইম্প্যাক্ট পোস্ট লিবারেল ইকোনমি ওকে পোস্ট লিবারেল ইকোনমিৰ ইম্প্যাক্ট টু কি হয় কিহৰ ওপৰত ইম্প্যাক্ট এটো চাব এটো what whose okay first of all কি what to question যদি খুদো first of all কি খুদিছে impact খুদিছে number 1 number 2 খুদো whose মানে কিহৰ impact post liberal economy impact okay on whom কিহৰ ওপৰত impact number 3 কিহৰ ওপৰত impact খুদিছে ethnic identity and communalism ঠিক আছে question তো মই ব্রেক ডাউন কৰিছো first খুদিছে কি আপোনালোকে ডিসকাস কৰক কি ডিসকাস কৰিম ডিসকাস কৰিব impact কিহৰ ওপৰত impact on ethnic identity and communalism আৰু কিহৰ impact post liberal economy যোনটো impact হয় আপোনাক ডিসকাস কৰিব দিছে কি পোস্ট লিবারেল ইকোনমিৰ যোনটো ইম্প্যাক্ট হয় এথনিক আইডেন্টিটি আৰু কমিউনালিজমৰ ওপৰত হেতু কেনেকুৱা ধৰণৰ ইম্প্যাক্ট হয় হেতু আপোনাৰ ওপৰত ডিসকাস কৰিব দিছে the question goes again like discuss the impact of the post liberal economy on ethnic identity and communalism okay মানে post liberal economy কি ধৰণৰ ইম্প্যাক্ট হয় ethnic identity ওপৰত আৰু communalismৰ ওপৰত okay question to clear নে all right এটো GS paper 1 ৰ হয় PYQs হয় এতিয়া আজি যোনবিলাক questions কৰাইছো সব PYQs all right previous year questions so again মই আপোনাক এই wordটো দিছো চাওক discuss so discuss মানে এটা tail word হয় tail word মানে indicator তাৰ মানে এই questionটো আপোনালোকে মেইনছত কেনেকে লিখিব কেনেকে approach কৰিব এই tail wordৰ থ্ৰুৱেদি আপোনাক জনোৱা যায় discuss analyze তাৰপিছত state হয়নে নহয় এইবিলাক ধৰণৰ বেলেগ ধৰণৰ tail words ইউজ কৰে হয়নে সো ইয়াত মই লিখিছো চাওক আগৰ tail wordsৰ মই যোনটো ক্লাস কৰাইছিলো তাত মই ভালকে বুজাইছো ইলাবৰেট কৰি সো discuss directive টো যেতিয়া আমি ইউজ কৰিম তেতিয়া it is a debate তাৰ মানে আপুনি হে কোৱেশ্চনটো কেনেকে এপ্ৰোচ কৰিব আপুনি তাৰ ডিবেট কৰিব লাগিব ঠিক আছে মানে for against কোনবা তাৰ against এ ক'ব মানে আপুনি একফালৰ পৰা against এ ক'ব একফালৰ পৰা for এ ক'ব ওকে it is a debate where reasoning is backed with evidence হে কোৱেশ্চনটো এটা ৰিজনিং দিব লাগিব তাৰ মানে তাৰ প্ৰ্যাকটিক্যালিটি দিব লাগিব তাৰ মানে এটা ৰিজন দিব লাগিব কি কোৱেশ্চনটো মানে কি এসেন্সটো কিয় হয় কি হয় আৰু তাৰ এটা প্রুফ দিব লাগিব আপুনি জি স্টেট লেখা আছে কোৱেশ্চনটোৰ ওপৰত জি লেখা আছে তাৰ ফ্যাক্টস বিলা হে ফ্যাক্টস বিলা কিয় এক্সিষ্ট কৰে আৰু তাৰ প্রুফ কি হয় হেতু আপুনি দিব লাগিব এভিডেন্সৰ লগত ব্যাকআপ কৰিব লাগিব ৰিজনিং বিলা ওকে টু মেক আ কেস ফৰ এণ্ড এগেইনষ্ট আপুনি হে গুটেই টপিকটোৰ ওপৰত ফৰ আৰু এগেইনষ্ট ডিভাইড কৰিব লাগিব অলৰাইট টপিকটোত of an argument and finally conclude apuni for against divide koi pela last je apni ta conclusion suitable conclusion draw koribo lagibo he dhoroner question okay overall one must discuss various perspective and present a logical argument so ultimately he discuss word meaning to ki apuni beleg perspective a question to he topic to beleg perspective di sabo aru last je pela eta logical argument eta draw koribo logical eta conclusion draw koribo all right buzi pale okay so ami introduction to sound discuss the impact of the post liberal economy on ethnic identity and communism mane post liberal economy impact to ki asle ethical identity okay manuhor jonlak ethical identity aru communalism ot ki impact asle hetu sam ha introduction post liberal economy in India
প্ৰথমতে ডেফিনেশ্যনটো চাওঁ ইন্ট্ৰোডাকশ্যনটো মই ডেফিনেশ্যন দিয়ে ষ্টাৰ্ট কৰিলোঁ অলৰাইট পোষ্ট লিবাৰেল ইকনমি ইন ইণ্ডিয়া আমাৰ ভাৰতত পোষ্ট লিবাৰেল ইকনমি মানে কি হয় ইট ৰেফাৰ্ছ টু দ্য পিৰিয়ড আফটাৰ লিবাৰেলাইজেশ্যন privatization and globalization reforms তো কি ইন্ডিকেট কৰিছে পোষ্ট লিবাৰেল ইকনমি মানে আমাৰ ভাৰতত এনেকুৱা এটা সময় ওকে এনেকুৱা এটা সময় মানে ইন্ডিকেট কৰিছে যেতিয়া মানে আমাৰ লিবাৰেলাইজেশ্যন প্ৰাইভেটাইজেশ্যন এণ্ড গ্লোবেলাইজেশ্যন ষ্টাৰ্ট হৈছে আমাৰ ইণ্ডিয়াত 1991 পৰা 2001 ভিতৰত আপোনাৰ কিছুমান লজ ৰিফৰ্ম হৈছে মানে আইন ৰিফৰ্ম হৈছে হা ৰিফৰ্মেশ্যন আনিছে লজ বিলাক আমাৰ ইণ্ডিয়াত এনেকুৱা টাইপৰ ৰিফৰ্ম হৈছে য'ত প্ৰাইভেটাইজেশ্যন মানে আগতে গভৰ্ণমেণ্টে ইনক্লুড কৰিছিল বা ইণ্ডিভিজুৱেলছে ইনক্লুড কৰিছিলে মানে সৰু সৰু হেৰি কমিউনিটিজে তাৰপিছত সেইটো প্ৰাইভেটাইজেশ্যন কৰি দিলে মানে প্ৰাইভেট সিম্পল এটা পাৱাৰৰ ওপৰত মানে তাতে কৰিব পাৰিব ইণ্ডিভিজুৱেল মানুহে মানে হেৰি কৰিব পাৰিব প্ৰাইভেটলি ওন কৰিব পাৰিব তাৰপিছত লিবাৰেলাইজেশ্যন মানে যি মন যায় যোনফালে যি কৰিব মন যায় এজন ইণ্ডিভিজুৱেল মানে য'তে মন যায় তাতে ট্ৰেড কৰিব পাৰিব য'তে মন যায় তাতে যাব পাৰিব য'তে মন যায় তাতে থাকিব পাৰিব চ' লিবাৰেলাইজেশ্যনটো মানে হেতু মানে এক্টিভেট কৰি দিলে প্ৰাইভেটাইজেশ্যনো এক্টিভেট কৰি দিছে প্ৰাইভেটাইজেশ্যন মানে ওনাৰশ্বিপ প্ৰাইভেট ওনাৰশ্বিপ আগতে গভৰ্ণমেণ্টেও হেল্প কৰিছিল বহুত বস্তু তাৰপিছত হেতু প্ৰাইভেট কৰি দিলে যেনে কি এতিয়া বেংকবিলাক গভৰ্ণমেণ্ট বেংকবিলাক প্ৰাইভেট হৈ আছে নে নাই প্ৰাইভেটাইজেশ্যন কৰিছে নে নাই তাৰমানে গভৰ্ণমেণ্টৰ বডিৰ পৰা ইণ্ডিভিজুৱেল মানুহৰ ওপৰত দি দিছে ওকে বেলেগ মানে ইণ্ডিভিজুৱেল মানুহ সাপোজ মই এজন মানুহ মোৰ পইচা আছে মই এটা গভৰ্ণমেণ্ট বেংক কিনি ললোঁ বা তাৰ সাবসিডাৰী এটা মই কিনি ললোঁ তো হেতু প্ৰাইভেট বেংক হৈ গ'ল হয়নে তো প্ৰাইভেটাইজেশ্যনটো ইনক্লুড কৰা হৈছিল তেতিয়া আৰু গ্লোবেলাইজেশ্যন अगेन আমি জানোৱে কি মানে বেলেগৰ শিক্ষা বেলেগৰ দীক্ষা সব বস্তু মানে এক্সচেঞ্জ হ'ব পইচা এক্সচেঞ্জ হ'ব মানুহ এক্সচেঞ্জ হ'ব ইনফৰমেশ্যন এক্সচেঞ্জ হ'ব সব দেশৰ লগত সব বস্তু এক্সচেঞ্জ হ'ব তেতিয়া কি হয় আমাৰ পুৰণা বস্তু যোনবিলাক আছে সেইবিলাক নোহোৱা হৈ যায় পুৰণা যোনবিলাক ভ্যালুজ আছে পুৰণা যোনবিলাক নলেজ আছে পুৰণা যোনবিলাক আমাৰ এক্টিভিটিজ আছে সব লাহে নোহোৱা হৈ যায় সো কি হৈছে পোষ্ট লিবাৰেল ইকনমি আমাৰ ভাৰতত তাৰ মানে এটোৱে হয় কি এনেকুৱা এটা সময় আছিল 1991 আৰু 2001 সময়ত য'ত আপোনাৰ প্ৰাইভেটাইজেশ্যন গ্লোবেলাইজেশ্যন আৰু লিবাৰেলাইজেশ্যনটো মানে একচেপ্ট কৰিছে হা ইন্ট্ৰোডিউস কৰিছে অনৱাৰ্ডছ টু 1991 আৰু 2001 পৰা একচেপ্ট কৰিছে ওকে ইট মাৰ্কস আ শিফট তো এটা শিফট হয় এই মিনিংটো কি হয় পোষ্ট লিবাৰেল ইকনমি মানে এটা শিফট বুজাইছে মানে এটা জায়গাৰ পৰা এটা জায়গালৈ চেঞ্জ বুজাইছে ওকে it marks a shift from a largely government regulated and control economy junto agate government regulated asle government regulate korisile government cholaisil aru economy to government trade mane control asile hetu open market driven hoi gol open market mane open kori dise market open kori dise ha aru private investment led one মানে প্ৰাইভেটলি যাতে মানুহে কিনিব পাৰে প্ৰাইভেট ইনভেষ্টমেন্ট মানুহে যাতে কৰিব পাৰে হেনুকা কৰিছে গভৰ্ণমেণ্টৰ পৰা প্ৰাইভেট কৰি দিছে ইন শৰ্ট ওকে সো পোষ্ট লিবাৰেল ইকনমি মানে হেতু অলৰাইট এটা সময় বুজাইছে যোনখিনি সময়ত এইবিলাক নতুন টাইপৰ আইডিয়াজ বনাইছে তাৰ পিছৰ পৰা পুৰা ষ্ট্ৰাকচাৰে চেঞ্জ হৈ গ'ল ওকে সো পোষ্ট লিবাৰেল ইকনমি হেতু বুজাইছে ওকে সো বডিটো আমি কেনেকৈ ষ্টাৰ্ট কৰিম দ্য ইম্পেক্ট অফ দ্য পোষ্ট লিবাৰেল ইকনমি অন এথনিক আইডেন্টিটি এণ্ড কমিউনেলিজম has been as follows এনেকে বডিটো suppose start কৰিলো ইন্ট্ৰোডাকশন টু আপুনি আপোনাৰ লগৰ হিচাপে আপোনাৰ লাগে ফৰ্ম কৰিব ওয়াৰ্ড লিমিট টু চাইপলে আপোনাৰ লাগে ফৰ্ম কৰিব ওকে বডিটো আপোনাৰ লাগে ফৰ্ম কৰিব মই আইডিয়াজ খিনি দি দিছো the impact of the post liberal economic তো ইম্প্যাক্টটো কি আসলে পোষ্ট লিবাৰেল ইকনমি ইম্প্যাক্টটো কি আসলে এথনিক আইডেন্টিটি আৰু কমিউনেলিজমত কি ইম্প্যাক্ট আছিল আমি তাৰ কি ইম্প্যাক্ট আছিল আমি চাম প্ৰথমটো হল পজিটিভ বিকজ মই আপোনাক যেনেকৈ ক'লো কি আমি ডিসকাস ইউজ কৰিছো ন ডিসকাস মানে কি ডিসকাস মানে আপুনি সব ফালৰ পৰা ভাবিব লাগিব ডিসকাস ওয়াৰ্ডটোৱে দিছে যাতে পজিটিভো চাব লাগিব নেগেটিভো চাব লাগিব হয় নে তে আপোনালোকে সব পাৰ্সপেক্টিভ আপুনি লৈ নিব লাগিব সব ধৰণৰ চিন্তা ধাৰণাখিনি লৈ নিব লাগিব হে টপিকটোৰ ওপৰত হয় নে সো আমি প্ৰথমতে স্টাৰ্ট কৰিম পজিটিভ খিনি ওকে পজিটিভ কি হয় ইকনমিক এম্পাৱাৰমেন্ট যেতিয়া গ্লোবালাইজেশ্যন হৈছে এক্সচেঞ্জ হৈছে সব মানুহ সব জায়গাত সব ইনফৰমেশন এক্সচেঞ্জ হৈছে আৰু তাৰ পিছত প্ৰাইভেটাইজেশ্যন হৈছে ইন্ডিভিজুৱেল হাতত মানুহৰ হাতত পাৱাৰ আহি গৈছে হয় নে আৰু লিবাৰেলাইজেশ্যন মানে আপোনাৰ স্বাধীনতা দিছে যি মন যায় কৰক
হয় হেনুকা টাইপৰ হা যি যতে মন যায় ইনভেষ্ট কৰক যতে মন যায় যাওক যতে মন যায় জি আনক মানে হেনুকা ধৰণৰ আৰু সো লিবাৰেলাইজেশ্যন আৰু প্ৰাইভেটাইজেশ্যন গ্লোবালাইজেশ্যন যেতিয়াৰ পৰা মানে ইন্ট্ৰোডিউস কৰিছে তেতিয়া তাৰ পজিটিভ ইম্প্যাক্টটো কি হৈছে হেতু আমি চাম ফাৰ্স্ট হল ইকোনমিক এম্পাৱাৰমেন্ট ফাৰ্স্ট কি হৈছে পজিটিভ টু ইকোনমিক এম্পাৱাৰমেন্ট মানে পইচাৰ ভ্যালুটো ষ্ট্ৰং হৈছে হয়নে মানুহবিলাকৰ পইচা মানে মানুহবিলাক অলপ ধনী হৈছে ওকে ইকোনমিক এম্পাৱাৰমেন্ট এটা হৈছে ইনক্ৰিজ এক্সেস টু ইকোনমিক অপৰচুনিটিজ মানুহবিলাকে বহুত বেলেগ বেলেগ অপৰচুনিটিজ পাইছে আগতকে অলপ বেছিকে opportunities paise ajikali jugoto has allowed individuals from various ethnic background to improve their socio economic status so ki hoise sao first of all economic empowerment keneke hol mane paisa keneke manu paise ha mane manu monetarily keneke strong hoise keneke hoise manu bilage jetia globalization hola ketia jeneke globalization hoise বেলেগ বেলেগ জবস আহিছে হয় না বেলেগ বেলেগ আইডিয়াস আহিছে তো কি হৈছে কি মানুহবিলাকে অপৰচুনিটি পাইছে ওকে অপৰচুনিটিজ পাইছে এটা এটা মানে मौका पाइसे हिंदी जे कोई मौका मिला है एक मौका मिला है मुझे एक जॉब मिलेगा हाँ आज एक मौका मिला है एक इंटरव्यू देने के लिए है ना तो हिंदी आमी जनेके को एटा मौका पाइसे किसुमान बेलेग बेलेग धৰণৰ मौका पाइसे अपॉर्चुनिटीज पाइसे जुनबिलाक बेलेग बेलेग जुनबिलाक एथनिक बैकग्राउंडर माने सৰু সৰু সেকশনৰ মানুহ আছিল তাহাতে বেলেগ বেলেগ এথনিক ব্যাকগ্ৰাউণ্ডৰ পৰা আহা তাহাতে নিজৰ সোশিও ইকোনমিক স্ট্যাটাসটো ইমপ্ৰুভ কৰিব কাৰণে চান্স পাইছে মানে এতিয়া সপোজ এসটি হক এসসি হক বা এনেকুৱা টাইপৰ কিছুমান জায়গা আছে আপোনাৰ এথনিক গ্ৰুপস আছে ওকে যোনবিলাক বহুত সৰু সৰু জায়গাৰ পৰা আহিছে বহুত মানে অলপ তলপৰা জায়গাৰ পৰা আহিছে পিছপৰা জায়গাৰ পৰা সপোজ আহিছে হা তো হেহতেও অপৰচুনিটিজ পাইছে নতুন জব পাইছে নতুন বস্তু শিকিব পাইছে হেহতে যেটা জব পাইছে হেহতৰ পইচা ইনকাম হৈছে সো তেতিয়া হেহতৰ নিজৰ সোশিও ইকোনমিক স্ট্যাটাসটো বাঢ়িছে আগতে যেনেকৈ হেহতে অলপ নেগলেক্টেড আছিল মানে হেৰি হৈ আছিল তলপৰি আছিল সো তাহাতৰ নিজৰ সোশিয়াল স্ট্যাটাসটো আগবাঢ়িছে মানুহবিলাকৰ ওচৰত তাহাতৰ এটা ষ্টেণ্ডিং দিব পাৰিছে আৰু ইকোনমিক্যালি মানে কি পইচাও আগতে যোনটো তাহাতে অলপ দুখীয়া আছিল এতিয়া নিজকে দুখীয়াৰ পৰা অলপ মানে নিজকে মনিটাৰিলি ষ্টেণ্ডিং দিবৰ কাৰণে হেহতে চান্স পাইছে যাতে হেহতে পইচা দি হেহতৰ নিজৰ স্ট্যাটাসটো হেহতৰ ওপৰত উঠাব পাৰে নিজৰ লাইফষ্টাইলটো ভাল কৰিব পাৰে সো হেতু চান্স পাইছে হেহতে ওকে তাতে অপৰচুনিটি মানে চান্স পাইছে ওকে সো আকৌ এবাৰ পঢ়ি দিও ইকোনমিক এম্পাৱাৰমেন্ট পালে পজিটিভ টু নাম্বাৰ 1 ইকোনমিক এম্পাৱাৰমেন্ট ন ইনক্ৰিজ এক্সেস টু ইকোনমিক অপৰচুনিটিজ তেওঁলোকৰ চান্সেস বাঢ়ি গল ইকোনমিক চান্সেস বাঢ়ি গল ইনক্ৰিজ এক্সেস যোনবিলাক নতুন নতুন জবস আছে হেতু এক্সেস পাই পেলে তেওঁলোকৰ অপৰচুনিটিজ বাঢ়ি গল যোনবিলাক বেলেগ বেলেগ এথনিক গ্ৰুপৰ মানুহ আছে তাহাতে যাতে নিজৰ সোশিও আৰু ইকোনমিক লাইফষ্টাইল যাতে ইমপ্ৰুভ কৰিব পাৰে অলৰাইট Next to cultural exchange. Second positive point ki hoise. First point to hol ki nijoke uplift koribo parisu, socio economic status agbadhabo parise manuhe hoy na. First point to hetu. Second point to hol cultural exchange. Post liberal economy has facilitated greater cultural exchange. Okay? So post liberal economy has facilitated greater cultural exchange due to increased trade. হয়নে এটো জায়গাৰ পৰা ট্ৰেড হৈছে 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 হয়নে নহয় ইনক্ৰিজ হৈছে না ট্ৰেডৰ পোষ্ট লিবাৰেল ইকোনমি has facilitated greater cultural exchange due to increased trade tourism and connectivity leading to greater intercultural understanding ইতিয়া কি হৈছে কি যেতিয়া বেলেগ বেলেগ ধৰণৰ জায়গাৰ পৰা ট্ৰেড হৈছে টুৰিজম হৈছে হয়নে নহয় কানেক্টিভিটি হৈছে এটা জায়গাত আহি পেলে সব মিলিছে কানেকশন হৈছে হয়নে নহয় তেতিয়া কি হৈছে কি কালচাৰাল এক্সচেঞ্জ হৈছে তো মানুহে যদি নিজৰ লৈ যায় এটা জায়গাৰ পৰা এটা জায়গা লৈ তে নিজৰ কালচাৰ নিজৰ ট্ৰেডিশন ভ্যালুজ আইডিয়া সব বস্তু লৈ আনে হয়নে নহয় এনেকুৱা নহয় কি মই অকল এজন মানুহ গৈছো মোৰ লগত একো নাই এনেকুৱা নহয় there is a cultural exchange এটা বেলেগ বেলেগ সাংস্কৃতিক বেলেগ বেলেগৰ থট প্ৰসেস বেলেগৰ থিংকিং বেলেগৰ ভাব চিন্তা সব বস্তু পইচা পাতি লাইফষ্টাইল সব এক্সচেঞ্জ হয় তো এটা কালচাৰাল এক্সচেঞ্জ এটা দেখা গৈছে ওকে যোনটোৱে
যোনটো কিয় হৈছে কালচাৰেল এক্সচেঞ্জটো যেতিয়া আইত বৃদ্ধি হৈছে ন ট্ৰেড বাঢ়িছে টুৰিজম বাঢ়িছে মানুহে ফুৰি কৰিব আহিছে যোনে সবে ফুৰিব আহে এতিয়া মোৰ ইণ্ডিয়াৰ পৰা সপোজ মই ইউএছ গ'লো ইউএছৰ পৰা ইণ্ডিয়াত আহিছে জাগাই সবে মানুহে ফুৰা ষ্টাৰ্ট কৰিছে হয়নে নহয় এটা সময়ৰ পিছত আগৰ পৰাই কৰি আছে বাট এতিয়া বেছি বাঢ়িছে সেই ফুৰা চিকাটো হেতু যেতিয়া বাঢ়িছে ট্ৰেড বাঢ়িছে বেলেগ জায়গাৰ পৰা সৌদি এৰেবিয়াৰ লগত ইণ্ডিয়াৰ লগত ট্ৰেড হৈছে সপোজ তো হেনেকা ট্ৰেডস বাঢ়িছে কোৰিয়াৰ লগত হৈছে তো হেনেকা ট্ৰেডো বাঢ়িছে টুৰিজমো বাঢ়িছে কানেক্টিভিটি এতিয়া মই ইয়াতে কল কৰিলো WhatsAppত মই ৰাছিয়াত কল কৰিব পাৰিম WhatsAppৰ ট্ৰেড টেলিগ্ৰামৰ ট্ৰেড হয়নে নহয় তো কানেক্টিভিটি বাঢ়িছে তেতিয়া কি হৈছে কালচাৰেল এক্সচেঞ্জটো বাঢ়ি গৈছে মানুহৰ বেলেগ ধৰণৰ পৰা জাগাৰ পৰা যেতিয়া আহিছে বেলেগ তাহাঁতৰ আন্ডাৰষ্টেণ্ডিং বিলাক আমি বুজিব পাৰিছো বেলেগ জাগাৰ কালচাৰ বিলাক বুজিব পাৰিছো বেলেগ জাগা সংস্কৃতি বিলাক সিহঁতৰ ভাৱ চিন্তা বিলাক সব আমি বুজিব পাৰিছো তো এক্সচেঞ্জ হৈছে তাহাঁতে যোনবিলাক ইয়াত আহিছে ইয়াতো ইনফ্লুয়েন্স হৈছে তাহাঁতৰ কালচাৰেল সিম্বল এতিয়া হলিউডত কি চলে হেতু আমাৰ বলিউডটো মানে ইনফ্লুয়েন্স আছে বলিউডৰ পৰা আমাৰ ইয়াত ইনফ্লুয়েন্স আছে বলিউডৰ পৰা কিছুমান সাকে বাহিৰৰ জাগাত ইনফ্লুয়েন্স আছে হেনুকা ধৰণৰ থাকা তো কি হয় ইনফ্লুয়েন্সেস বিলাক বাঢ়ি যায় ইনফ্লুয়েন্সেস বিলাক স্প্ৰেড হৈ যায় ইয়াৰ পৰা যদি বেলেগ জাগাত মোৰ বলিউড মুভি এটা বাহিৰত চাইনাত দেখাইছো তাহাঁতো মেবি বলিউড ড্ৰেছ কিনিব মানুহবিলাকে বলিউড ড্ৰেছেছ কিনিব আৰু তাতে ইনফ্লুয়েন্স হ'ব হেনুকা ধৰণৰ কি হয় কালচাৰেল এক্সচেঞ্জ হয় অলৰাইট বুজি পাইছে কনসেপ্টটো অলৰাইট নেক্সট হল এন্টাৰপ্ৰেনাৰশিপ এণ্ড ৰিজনাল আইডেন্টিটি এন্টাৰপ্ৰেনাৰশিপ মানে বিজনেছ হয় না নহয় নিজৰ ভৰিৰ ওপৰত কৰা বিজনেছ এন্টাৰপ্ৰেনাৰশিপ এণ্ড ৰিজনাল আইডেন্টিটি ইকনমিক এটো মই ৰাফ কৰি দিওঁ Okay, economic liberalization has encouraged entrepreneurship, okay, allowing regions with distinct ethnic identities to promote the unique product and traditions. Ite ajikali jugot jehetu poisar mane khel hone na sob poisa aru sob bostu exchange opor chole te ki hoise ki jetia mane economic liberalization hoise jetia sob manhe sob phalor pa ahi pele sob exchange koribo pare nijor ideas nijor trade nijor money nijor mane ki boli koy নিজৰ ব্যাকগ্ৰাউণ্ড হয়নে নহয় সব নিজৰ মানে জাগাৰ কালচাৰস ট্ৰেডিশনস যদি এক্সচেঞ্জ কৰিব পাৰে তে কি হৈছে এতিয়া মানে হেতু এটা চান্স দিছে কি যোনবিলাক এথনিক আইডেন্টিটি আছে আমাৰ সপোজ ইণ্ডিয়াত আৰু বেলেগ জাগাত যাৰ এথনিক আইডেন্টিটিজ আছে নিজৰ মানে যোনবিলাক আমাৰ যেনেকৈ অসমত যেনেকৈ গামোচা সপোজ ন বা আমাৰ মেখেলা চাদৰ হয়নে নহয় সো এইটো আমাৰ এথনিক এটা ড্ৰেছ হয় আমাৰ ট্ৰেডিশনাল ড্ৰেছ হয় সো যোনবিলাক আমাৰ এথনিক আইডেন্টিটিজ আছে হেতু মানে নিজৰ প্ৰডাক্ট নিজৰ বস্তু নিজৰ ট্ৰেডিশনটো শোকেস কৰিবৰ কাৰণে হেতু চান্স পাইছে ওকে সো ইকোনমিক লিবাৰেলাইজেশন হেজ এনকাৰেজড এন্টাৰপ্ৰেনাৰশিপ এই যোনটো আমাৰ ইকোনমিক লিবাৰেলাইজেশন হৈছে গ্লোবালাইজেশন হৈছে হেতু এনকাৰেজ কৰিছে হেতু মানে হেতু চেষ্টা কৰাইছে বা হেতু এনকাৰেজ কৰিছে যাতে এন্টাৰপ্ৰেনাৰশিপ বাঢ়ে মানে সবে বিজনেছৰ ওপৰত ইন্টাৰেষ্ট লয় বিজনেছ কৰে ওকে বেপাৰৰ ওপৰত ইন্টাৰেষ্ট লয় চাইনাত যেনেকৈ বহুত মানে বিজনেছেছ ইনক্ৰিজ হৈছিল ন ওভাৰ দ্য 30 ইয়াৰ্স সো বেপাৰত যাতে মানুহে ইন্টাৰেষ্ট লয় হেতু মানে এনকাৰেজ কৰে ইকোনমিক লিবাৰেলাইজেশন আৰু যোনবিলাক জাগা যাৰ মানে ডিস্টিংক্ট এথনিক আইডেন্টিটিজ আছে যেনেকৈ আমাৰ অসমতে শুৱালকুছি হয়নে নহয় কিছুমান ডিস্টিংক্ট আইডেন্টিটিজ আছে ডিস্টিংক্ট কিছুমান জাগা আছে য'ত কিছুমান স্পেশাল তাহাঁতৰ নিজৰ এটা জাগাৰ এটা মানে আইডেন্টিফিকেশন আছে প্ৰডাক্ট আছে বা ট্ৰেডিশন আছে হেতু যাতে আমাৰ কালচাৰেল হেৰিটেজটো ৰিফ্লেক্ট কৰে সেইবিলাক প্ৰডাক্টছ আৰু ট্ৰেডিশনছ যাতে বাহিৰত আমি দেখাব পাৰো হেতু চান্স পাইছে আৰু হেতু এনকাৰেজ কৰিছে আমাৰ হেৰিয়ে এটো কি বুলি কয় ইকোনমিক লিবাৰেলাইজেশন অলৰাইট বুজি পাইছেনে ওকে নেক্সট নেগেটিভ এতিয়া আমি পজিটিভ খিনি চালো নেগেটিভটো চাও economic disparities all right economic growth has not been uniform economic growth to uniform হোৱা নাই ইকোনমি যোনটো গ্ৰোথ হৈ আছে পইচা পাতিৰ যোনটো বৃদ্ধি হৈ আছে এটো ইমান ইউনিফৰ্ম নহয় মানে কিতাবা হয় কিতাবা নহয় হেনুকা ইউনিফৰ্ম মানে একেলগে এটা স্টেডি কে বাঢ়ি থাকা ওকে এটা স্টেডি সাপোজ ইয়াত 0 হয় ইয়াতে 10 20 30 40 এটা স্টেডি এটা হিচাপত বাঢ়ি থাকা হেনুকা হোৱা নাই ইকোনমিটো আমাৰ এনেকুৱা কিতাবা ওপৰ হয় কিতাবা তল হয় কিতাবা ওপৰ হয় কিতাবা তল হয় এনেকা যাই থাকে হয় না নহয় সো হেনুকা হয় ইকোনমিক গ্ৰোথ হেজ নট বিন ইউনিফৰ্ম এক্ৰছ এথনিক গ্ৰুপছ তো আমাৰ এথনিক গ্ৰুপছৰ যোনবিলাক আছে তো ইকোনমিক গ্ৰোথটো তাতে তাহাঁতৰ লগত মানে ইউনিফৰ্ম হোৱা নাই লিডিং টু ইনকাম ডিসপ্যাৰিটিজ and potential marginalization of certain communities so কিছুমান মানুহে মানে
বহুত আৰ্ন কৰিব পাৰে আমাৰ যেনেকৈ কিছুমান বিজনেছ আছে আদানী আম্বানী চবে জানে ন তো কিছুমান মানুহে বহুতখিনি ইনকাম কৰিব পাৰে আৰু কিছুমান যোনবিলাক আমাৰ এথনিক গ্ৰুপছ আছে কিছুমান জাগাৰ হয় জাগাৰ কিছুমানৰ যোনবিলাক এথনিক গ্ৰুপ আছে হা মানে আমাৰ কালচাৰবিলাক যোনে মানে মেইন আমাৰ কালচাৰটো শ্ব'কেছ কৰে সেইবিলাক গ্ৰুপছৰ মানে ইৰেগুলাৰ ইনকামৰ কাৰণে তাহাঁতৰ কি হৈছে তাহাঁতে মানে ভালকে গ্ৰ' কৰিব পৰা নাই হা তো তাহাঁতৰ ইনকাম ডিছপেৰিটিজ হৈছে প্ৰব্লেমছ হৈছে পইচা পাতি মানে অলপ পইচা পাতি যোনটো ইনকাম আহিব লাগে ষ্টেবিলিটিটো হ'ব লাগে মাহে মাহে যোনটো পইচা পাব লাগে বা ডে টু ডে যোনটো পইচা ইনকাম আহিব লাগে সেইটো বস্তু এটা ভালকৈ অহা নাই তো প্ৰব্লেমছ হৈছে ইনকামত প্ৰব্লেম হৈছে আৰু পটেনচিয়েল মাৰ্জিনেলাইজেশ্যন অফ চাৰ্টেন কমিউনিটিজ তো কি হৈছে তাহাঁতৰ যোনখিনি সিহঁতে গ্লোবেলাইজেশ্যন হিচাপত তাহাঁতে বহুতখিনি আগবাঢ়ি যাব লাগিছিল কিন্তু সিহঁতে আগবাঢ়া নাই ইনফেক্ট কিছুমান যোনবিলাক অলৰেডি সিহঁতে অলপ দুখীয়া হৈ আছিল তাহাঁতৰ প্ৰডাক্টছ আছে তাহাঁতৰ পটেনচিয়েল আছে কিন্তু তথাপি সিহঁতে ছাপৰ্ট পোৱা নাই সেইখিনি সিহঁতৰ ইমান চেল হোৱা নাই বা সেইখিনি সিহঁতে প্ৰফিট কৰিব পৰা নাই চ' সেইখিনি বস্তু ইনকামটো সিহঁতৰ ইমান অহা নাই অ'কে ফৰ ডিফাৰেণ্ট ৰিজনছ তো সেইটো কাৰণে আৰু সিহঁতে ইকনমিকেলি আৰু ডাব খাই গৈছে আকৌ আৰু পইচা পাতি মানে ফাইনেন্সিয়েলি সিহঁতে ডাব খাই গৈছে সেইকাৰণে সেইটো বস্তু এটা নেগেটিভ হৈছে যদিও আমি ভাবিছিলোঁ কি গ্লোবেলাইজেশ্যনে চবকে আপলিফ্ট কৰিব সেইটো মানে হোৱা নাই একচুৱেলি ঠিক আছে Cultural homogenization. So cultural homogenization to second point है negative or number 2. Okay, the spread of global consumer culture through liberalization can erode traditional ethnic customs and identities. So কি হৈছে যোনটো গ্লোবাল কনজিউমাৰ কালচাৰ হৈছে আমি যেনেকৈ এতিয়া ছাপ'জ বলিউডত এটা কিবা ড্ৰেছ দেখিলোঁ তো চবেই সেনেকুৱা কপি কাৰ্বন কপি ড্ৰেছেছ কিনি আছে ৰাইট চ' এটা কি হৈছে কি কনজিউমাৰ কালচাৰ এটা হৈ গৈছে চবেই বস্তু কিনে কিন্তু কি হ'ল কি আমাৰ মানে যোনবিলাক ট্ৰেডিশ্যনেল কাষ্টমছ আৰু আইডেণ্টিটিজ আছে অ'কে সেইবিলাক বস্তু নোহোৱা হৈ গৈছে বহুত ট্ৰেডিশ্যনেল আইটেমছ আছে যোনবিলাক আজিকালি মানুহে কিনিব নিবিচাৰে বা ইমান নচলে বাট দোজ আৰ ভেৰি ইম্পৰ্টেণ্ট আৰু দোজ হেভ ভেৰি ইউনিক ভেলিউ সেইবিলাক একচুৱেলি বহুত নেচাৰেল হয় ইউনিক ভেলিউ এটা আছে কিন্তু মানুহে আকৌ যোনবিলাক বস্তু চিপলি পায় কম সস্তাত পায় বা মানে কি যোনটো ফেশ্বনত আছে সেইটো বস্তু ফ'ল' কৰে হয়নে তো কি হৈ গৈছে কি কিছুমান কমন কালচাৰেল চিম্বলৰ কাৰণে যোনবিলাক আমাৰ এটা ডাইভাৰ্ছ আমাৰ যোনবিলাক ট্ৰেডিশ্যনছ আছিল ডাইভাৰ্ছ কালচাৰ্ছ আছিল ডাইভাৰ্ছ প্ৰডাক্টছ আছিলে অফ দ্য ডাইভাৰ্ছ এথনিক গ্ৰুপছ চব ডাইভাৰ্চিটিটো কমি গৈছে খতম হৈ গৈছে মানে কি হৈ গৈছে হাৰ্ড মেণ্টেলিটি হৈ গৈছে এক ধৰণৰ হৈ গৈছে চব বস্তুবিলাক ডাইভাৰ্চিটিটো নোহোৱা হৈ গৈছে বুজি পাইছে তো কালচাৰেল হোমোজেনাইজেশ্যন মানে কি সেইটো হ'ল ডাইভাৰ্চিটিটো নোহোৱা কৰি দিয়ে একেবাৰে মানে হেৰি কৰি দিয়ে চব মানে কমন কৰি দিয়ে সেই বস্তুটো মানে কি হয় মানুহৰ সেইকাৰণে সেইটো কি হৈছে যোনবিলাক ট্ৰেডিশ্যনেল এথনিক কাষ্টমছ আছে আৰু আইডেণ্টিটিজ আছে যেনেকৈ মই এটা ছাপ'জ ট্ৰেডিশ্যনেল এটা হেৰি হয় ট্ৰেডিশ্যনেল এটা এথনিক গ্ৰুপৰ এটা মেম্বাৰ হয় অ'কে মই মানুহ এজন হয় মোৰ গাঁও এটা আছে কিন্তু লাহে লাহে মই যোনবিলাক ট্ৰেড কৰিছিলোঁ বস্তুবিলাক সেইবিলাক মাৰ্কেটত ইমান নচলে চ' মোৰ আগৰ যোনবিলাক আমাৰ অৱস্থা আছিল আৰু বেয়া হৈ গৈছে চ' লাহে মই ফ'ৰ্চড হৈ গ'লোঁ কি মই বেলেগবিলাকৰ নিচিনা মই ক'ৰবাত যাওঁ বেলেগ কাম কৰোঁ সিহঁতৰ লগত মিলি যাওঁ চ' কি হ'ল সেই যোনটো মোৰ অৰিজিনেল আইডেণ্টিটি আছিল মোৰ গাঁৱৰ যোনটো অৰিজিনেল আইডেণ্টিটি আছিল সেইটো নোহোৱা হৈ গ'ল হয়নে নহয় চ' সেইকাৰণে কি হয় কালচাৰেল হোমোজেনাইজেশ্যন হৈছিল আৰু অৰিজিনেল যোনবিলাক এথনিক মানে ডাইভাৰ্চিটি আছিল সেইটো নোহোৱা হৈ গৈছে উইথ টাইম অ'কে আৰু ৰিজনেল ডিছপেৰিটিজ ইকনমিক লিবাৰেলাইজেশ্যন কেন কনচেনট্ৰেট অফ ৱেল্থ economic liberalization and concentrate of wealth and development in certain regions leaving others economically disadvantaged এটা যেনেকৈ কৈ আছিলোঁ কিছুমান বহুত ধনী হৈ গৈছে আৰু কিছুমান বহুত দুখীয়া হৈ গৈছে তো গেপ যোনটো হয় ধনী আৰু দুখীয়াৰ মাজত এইটো বাঢ়ি গৈছে অ'কে আদানী ধনী হৈ গৈ আছে আম্বানী ধনী হৈ গৈ আছে কিন্তু কিছুমান যোনবিলাক আমাৰ যোনবিলাক মানে তলৰ যোন সমূহ মানুহ যোনবিলাক কম ইনকামৰ মানুহ সিহঁত দিনক দিনে সিহঁতৰ ইনকাম কমি গৈ আছে আৰু আদানী আম্বানী সিহঁত ধনী হৈ গৈ আছে চ' যোনটো এটা গেপ হয় এই গেপটো মানে বাঢ়ি গৈ আছে অ'কে চ' সেইটো বস্তু একেবাৰে ভাল নহয় আৰু ডিউ টু গ্ল'বেলাইজেশ্যন এইবিলাক হৈছে প্ৰাইভেটাইজেশ্যন এইবিলাক বস্তু হৈছে অলৰাইট চ' নেক্সট হ'ল ইম্পেক্ট অন কমিউনেলিজম
ইন কমিউনিলিজমৰ ওপৰত কি ইম্পেক্ট হয় এইটো আমি পঢ়িম পজিটিভটো কি হয় আৰবানাইজেশ্যন এণ্ড মাইগ্ৰেশ্যন সো প্ৰমোট ছ'চিয়েল ইণ্টিগ্ৰেশ্যন হৈছে যেনেকৈ মই বুজাইছোঁ বেলেগ বেলেগ জেগাৰ পৰা আহি পেলাই এক জেগাত গোট খাইছে বা ইয়াৰ পৰা এইটো জেগাত গৈছে ইয়াৰ পৰা এইটো জেগাত গৈছে হয় নাই ইয়াৰ পৰা এইটো জেগাত আহিছে তো ছ'চিয়েল ইণ্টিগ্ৰেশ্যন এটা হৈছে চব মানুহে একেলগে গোট খাইছে হয়নে নহয় সো প্ৰমোট গোট নাই খোৱা মানে এক্সচেঞ্জ হৈছে এটা জেগাৰ পৰা এটা জেগাত এটা জেগাৰ পৰা এটা জেগাত তো বেলেগ বেলেগ ধৰণৰ মানে ছ'চিয়েল ইণ্টিগ্ৰেশ্যন হৈছে এণ্ড reduce the influence of communalism okay so communalism or influence to komi goise jeneke mane controlled mane ki sobore shared hobo lagibo sob mane ki jeneke china hoy no jeneke sob jagare mane government or sobore properties about mane eta point of pisot sob properties e government ore hoy okay so etu ki hoy ki এটা সেন্ট্রাল কন্ট্রোল থাকে সো কি হয় হে সেন্ট্রাল কন্ট্রোলটো কমি গৈছে আৰু সোশ্যাল ইন্টিগ্ৰেশন টু বাঢ়িছে ওকে হেতু হল আৰবানাইজেশ্যন এণ্ড মাইগ্ৰেশ্যন ওকে মাইগ্ৰেশ্যনৰ কাৰণে সোশ্যাল ইন্টিগ্ৰেশন বাঢ়িছে অলৰাইট education and awareness access to better education and information can foster a more informed and tolerant society diminishing communal tension ite ki hoy jitia agote olop communal tension asil sobore majot mane olop mane heri hoy gusile mane toy beleg moi beleg etu bhav asil no to hetu bostu komi goise ar manu bilako bhal শিক্ষা লব পাইছে গ্ৰহণ কৰিব পাইছে ইনফৰমেশনো আহিছে সো ইতিয়া কি হয় সব মানুহে এইটোৰ লগত কেনেকৈ কাম কৰিব লাগে এইটো শিকিছে আৰু মানে তই মই মাজত ডিফাৰেন্স যোন থাকে সেইটো বস্তু কমি গৈছে অলৰাইট ওকে সাইড নোটটো মই দিছিলো কালচাৰেল হোমোনাইজেশ্যন মানে কি হয় মিনিংটো মই বুজাবৰ কাৰণে দিছিলো ইট ইজ এন এছপেক্ট অফ কালচাৰেল গ্লোবালাইজেশ্যন that refers to reduction in cultural diversity যেনেকৈ ক'লো এটা এছপেক্ট হয় যোনটো কালচাৰেল ডাইভাৰ্চিটিটো কমাই দিয়ে কালচাৰেল হোমোনাইজেশ্যন ওকে কমিউনিজম মানে কি ইজ দ্য প্ৰিন্সিপল অফ প্ৰেক্টিছ এটা প্ৰিন্সিপল হয় বা প্ৰেক্টিছ হয় অফ লিভিং টুগেদাৰ একেলগে আহি পেলাই নিজৰ সব পজিশনছবিলাক একেলগে শ্বেয়াৰ কৰাটো এণ্ড শ্বেয়াৰিং পজিশনছ এণ্ড ৰেছপন্সিবিলিটি সবে পজিশনছো শ্বেয়াৰ কৰিব ৰেছপন্সিবিলিটিও শ্বেয়াৰ কৰিব একেলগে থাকি পেলাই ওকে মানে লয়েলিটি অৰ ফেথফুলনেছ টু ওৱানছ এথনিক গ্ৰুপ ৰাদাৰ দেন টু দ্য ৱাইডাৰ ছ'চাইটি এটা জাগাৰে মানে আমি এটা জাগাতে আমি ফেথফুল থাকিম বেলেগ দুনিয়াখনত কি আছে কি নাই সেইটো আমাৰ গুৰুত্ব নাই সেইটো ইম্পৰ্টেঞ্চ নাই সো হেটো হল কমিউনিলিজম আৰু লিবাৰেলাইজেশ্যন মানে কি দ্য ৰিমুভেল অৰ লুজনিং অফ ৰেষ্ট্ৰিকশ্যনছ এতিয়া যে এই কুৱেশ্যনটো যে আছিল লিবাৰেলাইজেশ্যন যে কৈ আছে কি হয় একচুৱেলি হা লিবাৰেলাইজেশ্যন মানে কি ৰিমুভেল অৰ loosening of restrictions on some things typically an economic or political system ইটা মানে আগতে যেনেকৈ restrictions আছে কোবাৰ পৰা কোবাত যাব কাৰণে সাকে বহুত পাৰমিশন ল'ব লাগিব কিবা ল'ব লাগিব তো হেবিলাক restrictions গুছাই দিছে লুজ কৰি দিছে হে বাউন্ডাৰিজ বিলাক তেতিয়া লিবাৰেলাইজেশ্যন হেতু লিবাৰেলাইজেশ্যন বুলি কয় ওকে স্পেশালি ইকোনমিক আৰু পলিটিক্যাল সিস্টেমত বুজিলে আৰু নেগেটিভ বিলাক কি হয় মিডিয়া এণ্ড টেকনলজি হা can be used to propagate diverse ideologies and amplify communal tension তো কি হয় যোনবিলাক মিডিয়া আৰু টেকনলজি আহিছে সেইবিলাক যেনেকৈ হোৱাটছএপত আজিকালি কিবা কিবি ফৰৱাৰ্ড মেছেজেছ আহে ন তো কিছুমান টেনশ্যনছ মানে স্প্ৰেড কৰে আৰু মানে কমিউনেল টেনশ্যন স্প্ৰেড কৰে সেইকাৰণে গ্লোবালাইজেশ্যনৰ কাৰণে মিডিয়া আৰু টেকনলজিৰ কিছুমান বেয়া ছাইডত আমি দেখিব পাৰিছোঁ rural urban divide economic liberalization can lead to rural urban divide within rural areas feeling left behind potentially fueling communal sentiments ita kenuka urban area t manu bilak dhoni hoy goi ase rural area t manu bilake olop মানে পইচাটো কম মানে আর্নিংটো কম হয় তো হেতুৰ মাজত এটা কমিউনেল টেনশ্যন এটা হয় মানে এটা মানে খং ৰাগ এটাও থাকে হয়নে নহয় সেইবিলাক বস্তু ডেভেলপ হয় সেইকাৰণে এইটো বস্তু বেয়া হৈছে নেগেটিভ হয় ওকে consumerism materialistic values associated with consumerism may overshadow cultural and social values এটা মানুহে যেতিয়া যিকোনো বস্তু কনজিউম কৰে এটা ট্ৰেন্ডিং বস্তু এটা কনজিউম কৰে কিন্তু আমাৰ নিজৰ কালচাৰ আৰু ট্ৰেডিশনছ বিলাক বাদ দি ভ্যালু বাদ দি আমি এটা হাৰ্ড মেন্টালিটি এটা ফলো কৰিছো এটা হাৰ্ড সাবজেক্ট এটা ফলো কৰিছো তেতিয়া কি হয় আমাৰ সোশ্যাল আৰু কালচাৰাল ভ্যালুজ বিলাক নোহোৱা হৈ যায় ঠিক আছে ডাইভাৰ্সিটিটো নোহোৱা হৈ যায় contributing to a breakdown of community cohesion the community ভিতৰত যোনটো আগতে ফান্ডামেন্টালছ আছিল এটা মানে বাউন্ডাৰী আছিল ন যোনবিলাক ৰুটছ আছিল যোনবিলাকে কমিউনিটিক বান্ধি ৰাখিছিল সেই কমিউনিটি বান্ধা ৰুটছবিলাক সেইবিলাক ভাঙি যায় সেইকাৰণে আজিকালি মানুহৰ মাজত মিল নাই হয়নে মিল সিল ইমান দেখা নাপাওঁ সেইকাৰণে এইটো বস্তু সেইকাৰণে এই কনজিউমাৰিজমৰ কাৰণে প্ৰবলেম হৈছে ওকে লাষ্টত কনক্লুজন আপুনি এটা ড্ৰ কৰিব মই লিখিছো therefore on one hand যদিও এটা ফালে post liberal economy has ushered the country into an era of development and prosperity but at the same time
যদিও একফালৰ পৰা আমি দেখা পাওঁ কি লিবাৰেলৰ পোষ্ট লিবাৰেলৰ ইকনমিতে ইকনমি পিছত আমাৰ কান্ট্ৰি ডেভেলপ হৈছে ওকে ইন ওয়ান সেন্স ডেভেলপ হৈছে এক ধৰণৰ আমি ডেভেলপ কৰিছো আৰু পইচা পাতিও আহিছে মানুহবিলাক অলপ ধনী হৈছে ওকে কিন্তু একে সময়তে ইটস এফেক্টস অন এথনিক আইডেন্টিটি এটা সময়তে কিন্তু এথনিক আইডেন্টিটিৰ ওপৰত হেম্পাৰ কৰিছে এথনিক আইডেন্টিটি আৰু কমিউনালিজমৰ ওপৰত হেম্পাৰ কৰিছে এণ্ড হেজ ক্ৰিয়েটেড নিউ ফল্ট লাইনছ কিছুমান নতুন ফল্ট লাইনছ মানে প্ৰবলেমছ ক্ৰিয়েট কৰিছে ইট নিডছ টু বি টেকল সেইবিলাক টেকল কৰিব লাগিব ফলোইং দ্য ভেলিউ অফ ব্ৰাদাৰহুড আমাৰ ব্ৰাদাৰহুডৰ ভেলিউটো ফলো কৰি সবে যাতে সবৰ কালচাৰ আৰু ট্ৰেডিশনছবিলাকৰ ভেলিউ বুজি পায় তাক ৰেসপেক্ট কৰে তাক প্ৰিজাৰ্ভ কৰে আৰু প্ৰিএম্বলক যেনেকৈ মেনশ্যন আছে সেনেকৈ আমি যাতে চলি যাওঁ ওকে সো দিস ইজ দ্য কনক্লুজন দ্যাট আই হেভ ড্ৰন এবাউট দ্য কুৱেশ্যন অলৰাইট ওকে লাষ্ট দ্য কুৱেশ্যন আছে এইটো সোনকালে কৰিম সো আমি কি শিকিলোঁ কি আপোনাক বুজালোঁ আপোনালোকে সেইটো হিচাপে আগৰ কুৱেশ্যনটো যেনেকৈ আছে নিজৰ হিচাপত ৱৰ্ড লিমিট হিচাপত আপোনালোকে সুটেবল কনক্লুজন ড্ৰ কৰিব বিকজ এ ৱৰ্ড টু ডিছকাছ আছে ৱৰ্ড টেইল ৱৰ্ড হিচাপে চাই পেলাই আপোনালোকে ড্ৰ কৰিব ওকে সো আমাৰ এতিয়া অসমৰ বিষয়ে মই এটা কুৱেশ্যন আনিছোঁ কুইক কুৱেশ্যন নামঘৰ ইজ এ কমিউনিটি চেণ্টাৰ ওকে নামঘৰ কি হয় এটা কমিউনিটি চেণ্টাৰ হয়নে নামঘৰ ইজ এ কমিউনিটি চেণ্টাৰ ফৰ হোলিষ্টিক হিউমেন কেপাচিটি ডেভেলপমেণ্ট ওকে যাতে হিউমেন ডেভেলপমেণ্ট হয় নামঘৰ এটা জাগা হয় য'ত মানুহৰ ওভাৰঅল হিউমেন ডেভেলপমেণ্ট হয় ওকে আৰু হোলিষ্টিক হয় মানে চব ফালৰ পৰা ডেভেলপড হয় একফালৰ পৰা ডেভেলপ এনেকুৱা নহয় চব ফালৰ পৰা হোলিষ্টিক ডেভেলপমেণ্ট হয় হোৱাট ষ্টেপ শুড বি টেকেন কি ষ্টেপ এইটো কুৱেশ্যন সুধিছে কি ষ্টেপছ হোৱাট ষ্টেপ শুড বি টেকেন টু ষ্ট্ৰেংথেন যাতে এইটো ষ্ট্ৰং কৰে এই বন্ডটো যাতে ষ্ট্ৰং কৰে ওকে হোৱাট ষ্টেপ শুড বি টেকেন টু ষ্ট্ৰেংথেন ইটস ৰোল ওকে টু ৰিজলভ দ্য সোশিও ইকনমিক ইছ্যুজ ইন প্ৰেজেণ্ট ডে আছাম এইটো ডিছকাছ সুধিছে ডিছকাছ কৰিব দিছে চ' এইটোৰ ওপৰত আপোনালোকে মই জাষ্ট ওপৰত এনে পইণ্টছবিলাক দিছোঁ আপোনালোকে কেনেকৈ ডিছকাছ কৰে এইটো আপোনাৰ ওপৰত কথা পজিটিভ নেগেটিভ কেনেকৈ আপোনালোকে চাই কেনেকৈ আপোনালোকে পাৰ্চপেক্টিভ আনে এইটো আপোনালোকে চাই ল'ব অলৰাইট চ' নামঘৰটো এটা কমিউনিটি চেণ্টাৰ হয় যোনটো মানুহক ওভাৰঅল ডেভেলপমেণ্ট কৰা কেপাচিটি কৰাৰ কাৰণে হেল্প কৰে তো কি ষ্টেপছ ল'ব লাগে আমি যাতে আমি এই ৰোলটো এই নামঘৰৰ ৰোলটো আমি যাতে ষ্ট্ৰং কৰিব পাৰোঁ আৰু যাতে মানে ষ্ট্ৰেংথেন আনিব পাৰোঁ টু ৰিজলভ যাতে আজিকালিৰ যোনবিলাক ছ'চিঅ' ইকনমিক ইছ্যুজ আছে সেইবিলাক কেনেকৈ আমি ৰিজলভ কৰিব পাৰোঁ থ্ৰু নামঘৰ ওকে আজি প্ৰেজেণ্ট ডে অসমত সেইটো ডিছকাছ কৰক চ' ইণ্ট্ৰডাকশ্যনটো মই চাম নামঘৰ ইন আছাম হেজ এ ৰিচ কালচাৰেল এণ্ড ছ'চিয়েল ছিগনিফিকেঞ্চ নামঘৰ আমাৰ অসমত কি আছে এটা ৰিচ কালচাৰ আছে হয়নে বহুত ৰিচ কালচাৰ আৰু ছ'চিয়েল ছিগনিফিকেঞ্চ আছে এটা মানে ছ'চাইটিৰ এটা ইম্পৰ্টেঞ্চ আছে নামঘৰৰ হয়নে আৰু আমাৰ কালচাৰৰ ওপৰত আমাৰ যোনবিলাক সাংস্কৃতিকো বহুত ভালকৈ চিম্বলাইজ কৰে নামঘৰে হয়নে দে চাৰ্ভ এজ কমিউনিটি চেণ্টাৰ্ছ চ' নামঘৰটো কি হয় এইটো চাব এটা পইণ্ট কমিউনিটি চেণ্টাৰ হয়নে নহয় and play a vital role in fostering unity so it বহুত important হয় okay so নামঘৰে কি কৰে ৰোলটো কি হয় vital role in fostering unity মানুহৰ মাজত একাগ্ৰতা আনে ইউনিটি এডুকেশ্যন শিক্ষা দীক্ষা আনে আৰু ছ'চিয়েল কোহেছন ছ'চিয়েলি চব মানুহক একেলগে সবকে আঁকোৱালি লয় হয়নে নহয় তো নামঘৰে এটা ভাইটেল ৰোল প্লে কৰে ওকে ইউনিটি এডুকেশ্যন আৰু ছ'চিয়েল কোহেঞ্চত মানে একাগ্ৰতাত শিক্ষা দীক্ষাত আৰু ছ'চিয়েলি সবকে কানেক্ট কৰে ইট হেজ বিন এন ইফেক্টিভ এজ অল্ড চিভিল ইট হেজ বিন এন বহুত এফেক্টিভ মানে কামত আহিছে নামঘৰ বহুত কামত আহিছে এজ অল্ড চিভিল ছ'চাইটি ইনষ্টিটিউশ্যন এটা আমাৰ বহুত পৌৰাণিক আমাৰ সংস্কৃতি এটা ইনষ্টিটিউশ্যন হয় that continues to facilitate social cohesion যোনটোৱে এতিয়াও কণ্টিনিউ কৰি আছে আমাৰ ছ'চিয়েলি যাতে সেইটো মানে এটা কণ্ট্ৰিবিউশ্যন দিব পাৰে and build bridges across communities in Assam আৰু নামঘৰৰ থ্ৰুৱেদিয়ে আমাৰ বেলেগ ধৰণৰ কমিউনিটিজ এতিয়াও জড়িত হৈ আছে ওকে চ' আপোনালোকে অসমীয়াত বুজি পাইছেনে নামঘৰ এনেকুৱা এটা ইম্পৰ্টেণ্ট জাগা হয় এটা ইম্পৰ্টেণ্ট কালচাৰেল চিম্বল হয় যোনটো আমাৰ অসমৰ একাগ্ৰতা শিক্ষা দীক্ষা আৰু ছ'চিয়েল মানুহবিলাকক একেলগে কানেক্ট কৰিছে আৰু কি কৰিছে বেলেগ কমিউনিটিজক এতিয়াও একেলগে বান্ধি ৰাখিছে হয়নে চ' নামঘৰৰ ইণ্ট্ৰডাকশ্যনটো আপোনালোকে এনেকৈ লিখিব পাৰে শ্বৰ্টত চ' সবতছে ইম্পৰ্টেণ্ট এয়া নামঘৰৰ ফটো মই এটা দি থৈ দিছোঁ আপোনালোকে দেখিছে ন চ' সবতছে ইম্পৰ্টেণ্ট ফাৰ্ষ্টত আমি চাম কি ইনাৰ আৰু আউটাৰ লেয়াৰ এটা হোলিষ্টিক হিউমেন ডেভেলপমেণ্ট আমি কুৱেশ্যনত কি শিকিছিলোঁ
কুৱেশ্যনত শুনিছোঁ কি হোলিষ্টিক হিউমেন ডেভেলপমেণ্ট ওভাৰঅল এটা মানুহৰ পুৰা ওভাৰঅল হোল ডেভেলপমেণ্টৰ কাৰণে কি ইম্পৰ্টেণ্ট অ'কে চ' প্ৰথম হ'ল স্পিৰিচুৱেলিটি হয়নে নহয় স্পিৰিচুৱেলিটি নিজৰ হেৰি নিজৰ ভিতৰত আত্মাৰ বিষয়ে মানে আত্মাৰ যোনটো ৱেলনেছ হয় আত্মাৰ বিষয়ে বুজি পোৱা আত্মাটোক কেনেকৈ আমি মানে ছেফ ৰখা হয়নে নহয় বা আমাক আত্মাৰ বিষয়ে আমি যোনটো জ্ঞান পাওঁ সেইটো বিষয়ে আমি কেনেকৈ সেইটো বিষয়ে আমাৰ আত্মাটো যাতে আমাৰ ফ্লেম কয় নহয় আমাৰ নিজৰ ভিতৰৰ যোনটো ফ্লেম হয় সেইটো কেনেকৈ আমি বাৰ্ণ কৰি ৰাখিব পাৰোঁ সেই ফ্লেমটো যাতে আমি কেতিয়াও বুজিব দিব নোৱাৰোঁ অ'কে চ' নিজৰ আত্মাৰ যোনটো ৱেলবিঙৰ কাৰণে হয় সেইটো বস্তু আমি প্ৰথমতে ইম্পৰ্টেঞ্চ দিব লাগে হয়নে চ' মানুহৰ যোনটো হোলিষ্টিক হিউমেন ডেভেলপমেণ্ট মানুহৰ এটা ডেভেলপমেণ্টত যেতিয়া আমি চিন্তা কৰিম তেতিয়া প্ৰথমতে আমি তাৰ আত্মাটোৰ পৰা আমি ষ্টাৰ্ট কৰিম প্ৰথমতে আমাৰ আত্মাটো ৱেলবিংটো চাব লাগিব তাৰপিছত আমি কালচাৰটো চাব লাগিব আমি কেনেকুৱা ধৰণৰ সংস্কৃতিৰ লগত জড়িত আৰু তাৰ লগে লগে আমি আমাৰ নিজৰ হেল্থ আমাৰ শাৰীৰিক আমাৰ যোনবিলাক আমাৰ হেল্থটো কেনেকুৱা আমাৰ মাইণ্ডৰ হেল্থটো কেনেকুৱা আৰু আমি হাইজেনিকেলি আছোঁ নে চাফ চুতৰাকৈ আছোঁ নে এইটো চাব লাগিব এডুকেশ্যন আমি কি শিক্ষা দীক্ষা পাইছোঁ এইটোও চাব লাগিব আৰু লাষ্টত যাই পেলাই পইচা পাতি অ'কে কি আমাৰ ইকনমিক চিটুৱেশ্যনটো কেনেকুৱা আমাৰ পইচা পাতিৰ চিটুৱেশ্যনটো কেনেকুৱা সেইটো চাব লাগে তো এইকেইটা হ'ল আপোনাৰ মানে লেয়াৰ্ছ হয় যোনটো হোলিষ্টিক হিউমেন ডেভেলপমেণ্টত আমি বুজিব চেষ্টা কৰোঁ ষ্টেপ বাই ষ্টেপ অ'কে চ' এইটো হ'ল আপোনাক ইন্ট্ৰডাকশ্যন প্ৰথমতে ইন্ট্ৰডাকশ্যনটো দিলোঁ এইটো বডি নহয় বাট মই জাষ্ট এটা এক্সপ্লেনেশ্যন দিছোঁ বডিটো ষ্টাৰ্ট কৰোঁ নামঘৰ ইজ এন ইম্পৰ্টেণ্ট প্লেচ এটা বহুত ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ জেগা হয় নামঘৰ এটা বহুত গুৰুত্বপূৰ্ণ জেগা হয় অফ ৱৰ্শ্বিপ কিহৰ পূজাৰ অ'কে পূজা কৰা বহুত গুৰুত্বপূৰ্ণ জেগা ফৰ দ্য আছামিজ কমিউনিটি অসমীয়া কমিউনিটিৰ বাবে বহুত গুৰুত্বপূৰ্ণ জেগা এণ্ড ইজ এ ইউনিক কণ্ট্ৰিবিউশ্যন টু দ্য হিন্দু ধৰ্ম আৰু নামঘৰে বহুত এটা ইউনিক ইনক্ৰেডিবল হয়নে নহয় অতুলনীয় এটা কণ্ট্ৰিবিউশ্যন দিছে আমাৰ হিন্দু ধৰ্মৰ প্ৰতি হয়নে এটা বহুত ইম্পৰ্টেণ্ট জেগা অফ ৱৰ্শ্বিপ এটা ইম্পৰ্টেণ্ট জেগা হয় ৱৰ্শ্বিপৰ পূজাৰ এটা ইম্পৰ্টেণ্ট জেগা আৰু কিহৰ কাৰণে হয় অসমীয়া কমিউনিটিৰ কাৰণে হয়নে আৰু তেওঁৰ কণ্ট্ৰিবিউশ্যনটো কি হয় হিন্দু ধৰ্মই কেনেকৈ বৃদ্ধি হৈছে কেনেকৈ ইভলভ হৈছে হিন্দু ধৰ্ম কেনেকৈ আমি প্ৰকাশ কৰিছে নিজকে অভাৰ দ্য টাইম চ' contribution to the Hindu Dharma in its evolving journey. Namghar is an important place of worship for the Assamese community and is a unique contribution to the Hindu Dharma in its evolving journey. Okay, the Namghar and evolution in the Vaishnavite tradition in the Hindu Dharma. The Namghar at the evolution hoy Vaishnavite tradition. Hoy na hoy Shri Krishna Vaishnavite tradition or in the Hindu Dharma is a center for collective consciousness. Namghar at the collective consciousness. So মানুহে যাতে ভগৱানৰ যোনটো আমি কনচিয়াছনেছত আমি টিউন কৰোঁ চব মানুহ এটা কনচিয়াছনেছ থাকে নে নাই চবেই যদি একেলগে আহি চবৰে নিজৰ যোনটো কনচিয়াছনেছ হয় সেইটো এটা হেৰি হয় চেণ্টাৰ হয় আমাৰ নামঘৰটো কালেক্টিভ কনচিয়াছনেছৰ এণ্ড ইজ ফ'কাছড অন লৰ্ড কৃষ্ণ শ্ৰীকৃষ্ণৰ ওপৰত ফ'কাছড হয় ঠিক আছে চ' নামঘৰ এটা বৈষ্ণৱাইট ট্ৰেডিশ্যনৰ এটা ইভলিউশ্যন হয় যোনটো হিন্দু ধৰ্মত দেখা যায় আৰু এটা চেণ্টাৰ হয় কিহৰ চেণ্টাৰ হয় যাতে চব মানুহৰ যোনটো হেৰি হয় কনচিয়াছনেছ আছে কালেক্টিভ কনচিয়াছনেছ ভগৱানৰ যোনটো কালেক্টিভ কনচিয়াছনেছ আছে সেইটোৰ ওপৰত ফ'কাছ কৰে শ্ৰীকৃষ্ণৰ ওপৰত ঠিক আছে এইটো চেণ্টাৰ ফৰ কালেক্টিভ কনচিয়াছনেছ তাৰপিছত প্ৰমোট এডুকেশ্যন এণ্ড এৱেৰনেছ চ' মই এইটো ওপৰত মই জাষ্ট নিজৰ আইডিয়া দি পেলাই মই জাষ্ট লিখিছোঁ অলপ পইণ্টছবিলাক আপোনালোকে নিজৰ হিচাপতো আপোনালোকে পইণ্টছ যেনেকৈ ভাল লেখে আপোনালোকে ভাবে বেটাৰ পইণ্টছ যদি পায় এইটোৰ ওপৰত আপোনালোকে বডিটো ফৰ্ম কৰিব পাৰে অ'কে প্ৰমোট এডুকেশ্যন এৱেৰনেছ নামঘৰছ কেন অৰ্গেনাইজ ৱৰ্কশ্বপ নামঘৰৰ যোনটো চোতাল হয় তাতে ৱৰ্কশ্বপ অৰ্গেনাইজ কৰা যাব পাৰে ছেমিনাৰ্ছ এৱেৰনেছ কেম্পেইনছ অ'কে মানুহবিলাকক মানে জাগৃত কৰা কিছুমান কেম্পেইন থাকে নে নাই তো এৱেৰনেছ কেম্পেইনছো অৰ্গেনাইজ কৰিব পৰা যায় নামঘৰত চোতালত অ'কে তাৰপিছত অন টপিকছ লাইক হেল্থ হাইজিন তো এৱেৰনেছ কেম্পেইনছ চলাব পাৰে ছেমিনাৰ ৱৰ্কশ্বপ চলাব পাৰিব যেনেকৈ হেল্থৰ ওপৰত হাইজিনৰ ওপৰত নিজৰ পাৰ্চনেল হাইজিন চাফ চুতৰা কেনেকৈ থাকোঁ আমি নিজৰ হেল্থৰ ওপৰত এডুকেশ্যনত শিক্ষা দীক্ষাৰ ওপৰত আৰু ভোকেশ্যনেল স্কিলছ মানে হাতেদি কিবা কাম চাম কৰা এইবিলাক এনকাৰেজ লিটাৰেচি প্ৰগ্ৰামছ পঢ়া শুনাৰ বিষয়ে প্ৰগ্ৰামছ কিছুমান যেনেকৈ লিটাৰেচি প্ৰগ্ৰামছ যেনেকৈ লেখা আৰ্ট হওক আপোনাৰ আৰ্ট হওক তাৰপিছত ৰাইটিং হওক পোৱেট্ৰি হওক সব লিটাৰেচি প্ৰগ্ৰামছবিলাক এনকাৰেজ কৰা যায় স্পেচিয়েলি ফৰ মাৰ্জিনেলাইজ কমিউনিটি স্পেচিয়েলি যোনবিলাক মানুহ যোনবিলাক কমিউনিটি এতিয়াও মানে ডেভেলপ হোৱা নাই যোনবিলাক কমিউনিটি পইচা পাতি ইমান কম আছে বা সিহঁতৰ মানে একেবাৰে মানে
তাহাতে এইবিলাক বস্তুৰ লগত টাচত নাই তো হেহঁতক যাতে আপলিফ্ট কৰিবৰ কাৰণে লিটাৰেসি প্ৰগ্ৰামছো আমি মানে হেৰি কৰিব পাৰো আয়োজন কৰিব পাৰো যাতে মাৰ্জিনালাইজ কমিউনিটিজ বিলাক পাৰ্টিসিপেট কৰিব পাৰে শিকিব পাৰে হেহঁতে ইন্টিগ্ৰেট হ'ব পাৰে নামঘৰত আহি পেলে সব মানুহৰ লগত হয়নে টু এম্পাৱাৰ ইন্ডিভিজুৱেলছ উইথ নলেজ এণ্ড স্কিলছ যাতে হেহঁতকো শিক্ষা দীক্ষা দি হেহঁতকো আমি আপলিফ্ট কৰিব পাৰো হেহঁতকো আমি এম্পাৱাৰ কৰিব পাৰো হয়নে আৰু স্কিল শিকাই পেলে হয়নে তাৰপিছত হেতু হল এটা নম্বৰ এটো এটা পইণ্ট হল নেক্সট পইণ্টটো হল কি কমিউনিটি এংগেজমেন্ট নামঘৰ শুড এক্টিভলি এংগেজ উইথ লোকেল কমিউনিটি নামঘৰে এটা জায়গা যদি নামঘৰ আছে এটা লোকেল কমিউনিটি আহি পেলে তাত এক্টিভলি তাতে বহিব পাৰে তাত কথা চথা পাতিব পাৰে আলোচনা কৰিব পাৰে তাত পাৰ্টিসিপেট কৰিব পাৰে হয়নে ৰেগুলাৰ কংগ্ৰিগেশনাল প্ৰেয়াৰ্স যেনেকে দুপ্ৰা সংগস আৰু দিহা নাম তাতে নামঘৰত চলে হয়নে যোনটো ৰেগুলাৰ যোনবিলাক প্ৰেয়াৰ্স চলে হেতু can be used as platforms to discuss social issues তো যেতিয়া দুপ্ৰসংগা চলে দিহা নাম চলে হেনুকা সময়ত তছ লাহে লাহে মানুহ বেলেগ নিজৰ নিজৰ social issues মানুহবিলাক বেলেগ বেলেগ ধৰণৰ মানুহ আহি পেলে নাম সাম গাই পেলে নিজৰ issues বিলাকো এড্ৰেছ কৰিব পাৰে হেতু বিষয়ে ডিসকাস কৰিব পাৰে হেতু লগত সলভ কৰিব কাৰণে হয়নে উইমেন্স গ্ৰুপ নামতি দল মাইকি মানুহ যোনবিলাক গ্ৰুপ আছে নামতি দল আছে যোনবিলাক নামঘৰত থাকে can focus on women's specific concerns and work closely with the other mahila committees to address gender related challenges so jumlak namuti dol ase maiki manu group ase tahate namghort ahi pele maiki manu jumlak issues ase maiki manu kiba suppose problem ase kabar kiba ghort kiba problem hol kiba hol so hebilak ahi pele mahila committee logot ahi pele tialoge discuss kori nijor problems bilak solve koribo pare okay aru gender related topic support koribo pare ki maiki manu specifically tialoge kenukwa type or challenges face korise in front of men in the patriarchal society hoine মটা মানুহ আৰু মাইকি মানুহৰ মাজত যোনটো এটা হেৰি থাকে মানে কিছুমান ডিসপ্যাৰিটিজ থাকে হেখিনি হতে মানে ডিসকাস কৰি পেলে নিজৰ প্ৰবলেমছ বিলাক সলভ কৰিব চেষ্টা কৰিব পাৰে সো নামঘৰ ইজ অলসো a place where people can come together and try to solve their problems by discussing right so next to all preserve cultural heritage আমাৰ নামঘৰ থ্ৰুদি আমি নিজৰ সংস্কৃতিটো আমি প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰো আমি বচাব পাৰো হয়নে আমি হেতু প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰো নামঘৰ ইজ a center for education for society and culture to namghor first of all eta ki hoy center hoy hone no hoy ki hoy center শিক্ষা দীক্ষাৰ কাৰণে হয় হয়নে নহয় আৰু আমাৰ কালচাৰ আমাৰ সংস্কৃতি আৰু আমাৰ সমাজৰ কাৰণে এটা শিক্ষা দীক্ষাৰ সোসাইটি মানে আমাৰ সমাজৰ আমাৰ শিক্ষা দীক্ষা আৰু আমাৰ সংস্কৃতিৰ কাৰণে নামঘৰ এটা চেণ্টাৰ হয় হয়নে ওকে which is a home for different curricula আমাৰ নামঘৰ এটা জাগা হয় এটা মানে ঘৰ হয় কিহৰ কাৰণে ঘৰ হয় ডিফাৰেন্ট আৰ্কিটেকচাৰ বেলেগ বেলেগ ধৰণৰ আৰ্কিটেকচাৰ আমি দেখা পাওঁ বেলেগ বেলেগ ডিজাইনত নামঘৰ ডিজাইন কৰা যায় হয়নে নহয় আগৰ পৌৰাণিক ডিজাইন বিলাক কেনেকুৱা হয় মেডিয়েভেল টাইমত কেনেকুৱা ডিজাইন আছিল হেতুৰ ওপৰত হাতে নামঘৰ বিলাক ডিজাইন কৰে হেতু আৰ্কিটেকচাৰ আমি দেখো স্কাল্পচাৰছ দেখো মূৰ্তি দেখো ওয়ালত বা পিলাৰছত মিউজিক্যাল ইনস্ট্ৰুমেন্টস তাতে বজোৱা যায় বেলেগ বেলেগ ধৰণৰ মানে মিউজিক্যাল বস্তু মানে ড্ৰামস হেৰিছৰে বজায় তাবলা বজায় কিবা বজায় হয়নে নহয় তো বাহি বজায় তো বেলেগ বেলেগ মিউজিক্যাল ইনস্ট্ৰুমেন্টস আমি তাতে দেখা যাও ডান্স দেখা পাও নাচ দেখা পাও গীত দেখা পাও গান দেখা পাও ভাওনা দেখা পাও হয়নে নহয় এক্স দেখা পাও নামঘৰত তাৰছত নাম প্ৰসংগ দেখা পাও তো বেলেগ বেলেগ ধৰণৰ হিউম্যান এক্স কিছুমান দেখা যায় ক্ৰিয়েটিভ এক্স বিলা তাতে এটা ঘৰ হয় নামঘৰৰ সব দেখা যায় ওকে আৰু হেতু একাৰণে কি বুলি কয় এবলা বস্তু সব দেখা যায় কাৰণে এটো এটা সেন্টাৰ কয় কিহৰ সেন্টাৰ শিক্ষাৰ কাৰণে আৰু সংস্কৃতি সেন্টাৰ বুলি কোৱা যায় ওকে আপোনালোকে কিৱৰ্ডছ বিলাক নিজে নিজে আপোনালোকে চাই লব দে আৰু হেনেকে আনসাৰ্স বিলাক লিখিব দিস কালচাৰাল এক্টিভিটিজ ফস্টাৰ এইবিলাক কালচাৰাল যোনলা এক্টিভিটিজ হয় এইবিলাক সাংস্কৃতিক যোনলা আমাৰ কৰ্ম হয় হেবিলাকে কমিউনিটিৰ মাজত ভাল পোৱা মৰমটো হেতু বান্ধি ৰাখে সেনেটো বান্ধি ৰাখে হয়নে কমিউনিটিৰ মাজত আৰু সোশিও ইকোনমিক ডেভেলপমেন্টটো হেতু কন্ট্ৰিবিউট কৰে যাতে সব মানুহে যাতে সোসাইটি লেভেলত আৰু পইচা পাতি লেভেলতো যাতে মানুহে বৃদ্ধি কৰিব পাৰে আয় বৃদ্ধি হয় তাতে যদি ডেভেলপ কৰিব পাৰে হেতু বস্তু এনশিওর কৰে এইবিলাক এক্টিভিটিজ এটা আমি নামঘৰত কৰো হয়নে নামঘৰ এটা সেন্টাৰ প্লেস হয় এইবিলাক সব জাগাৰ সব মানুহ আহে ভগৱানৰ ৰিলেটেড কাৰণেও আহে আৰু নিজৰ বিষয়ে কথা পাতিবৰ কাৰণেও মানুহ এটো এটা জাগা
মানে নিচিনা হয় সো এনকাৰেজ দ্য ইউজ অফ local materials তো local materials আমি ইউজ কৰোঁ বিকজ ডেফিনেটলি লোকেল মানুহবিলাক যেতিয়া আহে তেতিয়া কি হয় আমি ৰিয়েলিটিত থাকোঁ ন আমি এটা ভাৰ্চুৱেল দুনিয়াত নাথাকোঁ তো কি হয় কি it encourages the use of local materials and craftsmanship supporting artisans and preserving Assamese culture তাতে যাই পেলাই আমি ৰিয়েল লাইফ স্কিলছ শিকোঁ আমি হাতৰ কাম শিকোঁ কিবা শিকোঁ হয়নে তে কি হয় আমি ৰিয়েল ৱৰ্ল্ডত থাকোঁ তো কি হয় কি আমাৰ লোকেল মেটেৰিয়েলবিলাক ইউজ কৰাৰ কাৰণে এনকাৰেজ হওঁ এইটো আমি মানে এনকাৰেজমেণ্ট পাওঁ আৰু নিজৰ মানে স্কিলছ দেখাবৰ কাৰণে নিজৰ কামৰ প্ৰেক্টিকেল স্কিলছ দেখাবৰ কাৰণে আমি ক্ৰাফ্টমেনশ্বিপ দেখাবৰ কাৰণে আমাৰ এইটো চান্স পাওঁ আৰু যোনবিলাক লোকেল আৰ্টিষ্টেন্স আছে লোকেল যোনবিলাক মানুহ আছে হয়নে নহয় ব্যৱসায় কৰি যোনে হেৰি কৰে এইবিলাক কাম কৰে ক্ৰাফ্টমেন কাম কৰে সিহঁতেও যাতে সেইখিনি বস্তু ছাপোৰ্ট পায় আৰু আমাৰ অসমীয়া কালচাৰটো প্ৰিজাৰ্ভ কৰিবৰ কাৰণে এইটো বহুত ধুনীয়া জাগা হয় আৰু এইটো অপৰচুনিটি হয় তাতে এইখিনি এইবিলাক কামবিলাক যোনবিলাক হয় সেইবিলাক অসমীয়া কালচাৰটো যাতে প্ৰিজাৰ্ভ কৰি ৰাখিবৰ কাৰণে হেল্প কৰে ওকে সো ইকনমিক এম্পাৱাৰমেণ্ট হয় কেনেকৈ ইকনমিক এম্পাৱাৰমেণ্ট হ'ব পইচা পাতি কেনেকৈ আহিব হা পইচা পাতি কেনেকৈ বৃদ্ধি হ'ব এক্সপ্ল'ৰ ইনকাম জেনেৰেটিং এক্টিভিটিজ উইদিন নামঘৰছ ওকে এইটো চাব এইটো পইণ্টটো চাব আপোনালোকে ইনকাম জেনেৰেটিং এক্টিভিটিজ এক্সাম্পল উইভিং এনেকৈ উইভিং কৰে এই যে চিলি কৰে চিলোৱা কামবিলাক কৰে হা উইভ কৰে যোনবিলাক তাঁতশালৰ কামবিলাক হয় তাৰপিছত হেণ্ডিক্ৰাফ্টৰ হাতেদি যোনবিলাক বনাওঁ যেনেকৈ উইভ কৰা বাস্কেটছ আছে কিবা আছে পট্ৰি মেকিং আছে পট্ৰি মাটি দি কিবা যে বনাওঁ আমি সেইবিলাক বস্তু বনোৱা যায় উইভ কৰা যায় হেণ্ডিক্ৰাফ্ট কৰোঁ অৰ্গেনিক ফাৰ্মিং কৰোঁ যোনবিলাক খেতি হয় অৰ্গেনিক খেতি সেইবিলাকো কৰোঁ আৰু সেইবিলাক বস্তু তাতে নামঘৰত আমি লৈ আনো তাতে আমি শিকোঁ কিছুমান কামবিলাক হয়নে নহয় তো সেইবিলাক বস্তুৱে মানে কি হয় হেৰি কৰে আমাৰ ইনকাম জেনেৰেট কৰিবৰ কাৰণে হেল্প কৰে হা আৰু লাইভলিহুড অপৰচুনিটি দিয়ে আৰু চান্স দিয়ে যাতে মানুহে নিজৰ কাৰণে আৰ্ণ কৰিব পাৰে থ্ৰু দ'জ এক্টিভিটিজ থ্ৰু দ্য মিনছ অফ ইনকামছ টেকিং প্লেচ ইন দ্য প্ৰেমিচেছ অফ নামঘৰৰ প্ৰেমিচত যোনটো হয় অ'কে প্ৰমোট এণ্টাৰপ্ৰেনাৰশ্বিপ by organizing skill development programs and linking artisans to market আৰু তাতে মানে কি হয় স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰামছো হয় নামঘৰৰ চোতালত নামঘৰৰ মানে প্ৰেমিছত তে কি হয় তাতে যেতিয়া স্কিল ডেভেলপ প্ৰগ্ৰাম যদি হয় তেতিয়া কি হয় কি আমাৰ যোনবিলাক লোকেল আৰ্টিষ্টেন্স আছে লোকেল যোনবিলাক মানে হেৰি আছে আৰ্টিষ্টেন্সবিলাকে মাৰ্কেটৰ লগত লিংক কৰিবৰ কাৰণে সিহঁতে মানে জড়িত এটা লিংক পাই যায় হয় নে নহয় প্ৰগ্ৰামছবিলাকে লোকেল মানুহবিলাকে যোনবিলাক কাম কৰিছে সিহঁতে মাৰ্কেটৰ লগত লিংকেজ এটা পাই যায় মাৰ্কেটত য'ত মানে সিহঁতে নিজৰ প্ৰডাক্টছবিলাক চেল কৰিব পাৰিব আৰু ট্ৰেড কৰিব পাৰিব ন চ' সেই জাগাখিনি মানে এণ্টাৰপ্ৰেনাৰশ্বিপ বিজনেছ নিজৰ বিজনেছ নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'বৰ কাৰণেও এনকাৰেজ কৰে হয়নে চ' হেল্থ এণ্ড হাইজিনো হয় নামঘৰত কি হ'ব পাৰে নামঘৰ হেল্থ এণ্ড হাইজিনটো চাব নিজৰ স্বাস্থ্যৰ ওপৰত কেনেকৈ আমি ধ্যান ৰাখিব পাৰোঁ নামঘৰ কেন কলেবৰেট উইথ হেল্থ অৰ্গেনাইজেশ্যন টু কণ্ডাক্ট হেল্থ কেম্পছ awareness drives and sanitation program নামঘৰত আমি বহি পেলেও নামঘৰত মানে চোতালত বহি পেলেও আমি তাতে হেল্থ অৰ্গেনাইজেশ্যনছ বিলাকো তাতে আহি পেলে তাতে হেল্থ কেম্পছ awareness drives হেল্থ কেম্পছ মানে যোনটো মানে মানুহৰ বেমাৰ কিবা আছে নেকি চেক কৰিবৰ কাৰণে হেৰি কৰিবৰ কাৰণে সেইটো হেল্থ কেম্পছ তাৰপিছত awareness কৰিবৰ কাৰণে মানুহৰ বেছিক awareness যেনেকৈ মাইকী মানুহৰ যেনেকৈ মেনষ্ট্ৰুৱেল pads use কৰিব লাগে ৰাইট তো হেনেকুৱা বেছিক awareness drives use মানে তাতে টেক প্লেচ কৰিব পাৰে তাত হ'ব পাৰে আৰু স্যানিটেশন প্ৰগ্ৰাম যাতে মানুহ সাফ সুতৰাকে থাকে সেইবিলাক প্ৰগ্ৰামো যাতে নামঘৰত হেনেকুৱা এটা জাগাই হয় যাতে সেইবিলাক প্ৰগ্ৰামো কৰিব পাৰে ওকে সো হেল্থ আৰু হাইজিনৰ বিষয়ে আমি তাৰ through that place by interacting with different people we'll get to know about the health and hygiene also all right আৰু addressing health issues directly address কৰিব যোনটোৱে economic productivity আৰু overall well being to help কৰিব ওকে সো হেল্থ ইস্যুজ বিলাক যেতিয়া আমি এড্ৰেছ হ'ব কাবাৰ কিবা বেমাৰ আছে পটককে ধৰিব পাৰে এটা মেডিচিনছ দিয়ে ফ্ৰী মেডিচিনছ দিয়ে তো সেই মানুহটোৱে নিজৰ হেল্থটো ঠিক কৰিব আৰু নিজৰ যাতে আৰ্নিং পটেনশিয়েলটো যাতে হেম্পাৰ নহয় সেইটো বস্তু মানে এড্ৰেছ কৰে হয়নে সো লাষ্টতে আহিছো আৰু লাষ্টত আহিছো আৰু এডভোকেসি এণ্ড সোশ্যাল জাস্টিস সো লাষ্টৰ পইণ্টটো চাওঁ সোশ্যাল জাস্টিসও হয় আৰু এইটো সঁচাকৈ হয় নামঘৰ যোনবিলাক আছে আমাৰ অসমত এইটো সঁচাকৈ এক্সিষ্টিং মানে হয় এতিয়াও হয় ঠিক আছে নামঘৰ কেন এক্ট এজ প্লেটফৰ্মছ ফৰ ডিছকাছিং সোশ্যাল জাস্টিস নামঘৰত মানে এটা জাগা হিচাপে লোৱা যায় য'ত মানুহে বেলেগ ধৰণৰ সোশ্যাল
জাষ্টিছৰ বিষয়ে ডিছকাশ্যন হয় ওকে কাবাৰ যদি কিবা বেয়া হৈছে কাবাৰ কোনোবা বদমাছি কৰিছে কাবাৰ লগত কিবা মানে ভুল কিবা হেৰি হৈছে ব্যৱহাৰ হৈছে সো সেইটো বিষয়ে তাতে ডিছকাশ্যন হয় অলৰাইট ল্যান্ড ৰাইটস মাটিবাৰীৰ বিষয়েও তাতে ডিছকাশ্যন হয় মাটিবাৰী কাবাৰ যদি কিবা ৰাইটস আছে কাবাৰ যদি ৰাইটস ল'ব আছে ওকে আৰু ইকুইটেবল ডিস্ট্ৰিবিউশন অফ ৰিসোৰ্সেস আৰু কোনে কিমান এটা জায়গাৰ পৰা কোনে কিমান বস্তু পাব কোনে কিমান নাপায় হে ৰিসোৰ্সেস খিনি ডিস্ট্ৰিবিউট হোৱাৰ এইবিলাকৰ ডিসকাশনস তাতে নামঘৰত হয় ওকে সো সোশ্যাল জাস্টিসৰ ওপৰত ডিসকাশন হয় অলৰাইট আৰু ল্যান্ড ৰাইটস আৰু ৰিসোৰ্স ডিস্ট্ৰিবিউশনৰ ওপৰতো ডিসকাশন হয় আৰু এনকাৰেজ ডায়ালগ অন পলিচিজ এফেক্টিং marginalized community jumla dukhiya community hoy jumla ko tahator mane prosperity iman nai hua tahator jate keneke ami uplift koro paro hatok bhal koro paro tahator condition bilak thik koro paro hetur bikhoyo policies bilak discuss hoy okay and advocate for their rights ar tahator rights bilako jate pabo lage hetur bikhoyo tate discussion hoy tate mane encourage kore okay tate advocate kore so eta instance ase etu hotto mane instance jontu hoy ase in a village wherever any problem or situation arise the villagers gather at the premises or courtyard of the namghor to discuss amongst themselves as a solution eta gaon namghor jontu ase suppose etu mane soli thake no ekhon gaot suppose jontu namghor ase tate tar premises tat sotalot manu bilake ahi gaor manu bilake ahi pele belek dhornor problems or discussion kore okay so etu jontu topic hoy tar bikhoy apunalage suitable conclusion eta loe nibo alright moi lekha nai apunalage loe nibo so last ot apunalage eta homework disu etu apunalage sabo because mains ahi ase hetu karone apunalage practice koriboi lagibo so etu bikhoy apunalage lekhi pele parile comment section ot di dibo okay question to hol discuss the role etu to discuss ase okay discuss the role of Moniram Dewan teo bikhoy to sunise discuss the role of Moniram Dewan as an administrator entrepreneur and patriot in 19th century Assam so etu question to apunalage sale etu amar last aji question asil homework hoy so etu apunalage I hope hunkale kori pele di dibo ha aru thank you so much aji class to attend korar karone I hope bhale paise next time akko ebar notun topic loi pele but same heri answer writing ami loi ani asu thank you